So, hello everyone, welcome to Advait IAS Academy. Aji ami important eta class loi aisu for our upcoming enforcement inspector jetu porikha hobo goi ase next Sunday. Okay, so ami Advait IAS Academy duta mock test eta conduct korisilu. So first mock test to aji ami discussion korim. Okay, so 100 questions yata mainly ami GS aro transport of jikhini ase hikhini ami questions loi aisu aro just wait for a second my dear students. Numerical ability ba amar general mental ability hikhini ami yate question ona nai. Okay, mainly GS aro amar traffic and transport jiman khini ase hikhini important topic bu jikhini amar lagise je important hoy including current affairs and Assam part. Okay, hikhini ami loi aisu. So we will discuss one by one. Okay, first 24 questions moi discussion korim, then Madhurya sir aibo, after Sangita ma'am aibo, then traffic or jiman khini amar transport and traffic or jiman khini amar questions ase last 30 questions that will be discussed by Biswajit Sharma sir. Okay, fine. So আজি আমি প্ৰথম কোৱেশ্চন টু ডিসকাশন কৰিম। সো এইখিনি ইয়াতে মেইনলি কারেন্ট অ্যাফেয়ার্স আছে মেইনলি। ওকে, কারেন্ট অ্যাফেয়ার্স বহুত বেছি ইম্পর্টেন্ট হয়। তো বেছি সময় আমি ওয়েস্ট নকৰি পেলে ডাইরেক্টলি আমি কোৱেশ্চন বৈ ডিসকাশন কৰো। ওকে, হোপফুলি ইয়াৰ পৰা হয়তো কোৱেশ্চন নাহিলো আমাৰ এইখিনি টপিক যিখিনি আমি ডিসকাশন কৰিম ইয়াৰ পৰা টপিক বোৰৰ পৰা কোৱেশ্চন আমি হয়তো দেখা পাব পাৰো পৰীক্ষা। ঠিক আছে, ফাইন। ওকে, সো প্ৰথম কোৱেশ্চনটো আমি যদি চাওঁ আৰু ইয়াৰ পিছত কি কৰিম যে আমাৰ ইয়াৰ যেটো PDF ফাইলটো আমি ক্লাছৰ পিছত লাইভ ক্লাছটো হৈ যোৱাৰ পিছত আমি কমেন্ট সেকশনত আমি আপলোড কৰি দিম, আপোনালোকে PDF ফাইলটো কি কৰিব পাৰিব এক্সেস কৰিব পাৰিব। ওকে, ফাইন। সো প্ৰথম কোৱেশ্চনটো চাওঁ আমি কি হয় যে 16 ফাইনান্স কমিশনৰ কথা কৈছে। 16 ফাইনান্স কমিশনৰ who has been appointed as the chairman of the 16 finance commission, very important হয়। ফাইনান্স কমিশনৰ ওপৰত কোৱেশ্চন জেনাৰেলি খুদি থাকে। ওকে, এটো পলিটি ৰিলেটেড হয়। আমি যদি এপিএসসি কোৱেশ্চনবোৰ চাই থাকো আপোনালোকে দেখিব যে ফাইনান্স কমিশনৰ ওপৰত কোৱেশ্চন খুদি আছে। গতিকে আমি এই আৰ্টিকলটো জানিব লাগিব, কোনটো আৰ্টিকলত ফাইনান্স কমিশনৰ কথা লিখা আছে, ফাইনান্স কমিশনৰ কাম কি হয় সেইখিনি আপোনালোকে জানিব লাগিব। বাট আমাৰ কথাটো হ'ল যে এইখিনি আমি ষ্টুডেন্টক ক'ব বিচাৰিছো যে ফাইনান্স কমিশন ইজ এন ইম্পৰ্টেন্ট টপিক ফৰ আৱাৰ আপকামিং এক্সাম। ওকে, ৰিসেন্টলি চেয়াৰমেনো আমাৰ এপইন্ট কৰিছে। কেতিয়াবা কি খুদিব পাৰে 16 ফাইনান্স কমিশনৰ টাৰ্মটো খুদিব পাৰে। কি খুদিব পাৰে? টাৰ্মটো খুদিব পাৰে। মই ইয়াতে কৈ নিদিও, আপোনালোকে ইট ইজ ইয়োৰ ৱৰ্ক যে কেতিয়াৰ পৰা কেতিয়ালৈ আছে 16 ফাইনান্স কমিশনৰ টাৰ্মটো। আগতে পৰীক্ষা খুদিছে, আগতে কি খুদি আছিল 15 ফাইনান্স কমিশনৰ কথা খুদি আছিল। ঠিক আছে, এতিয়া যেহেতু চেয়াৰমেন এপইন্ট কৰিছে গতিকে হু ইজ দ্যাট চেয়াৰমেন? দিস ইজ অৰবিন্দ পানাগাৰিয়া। ওকে, ফৰ্মাৰ কোন আছিল দেখে নীতি আয়োগত আছিল। ভেৰি ইম্পৰ্টেন্ট ফাইন ডে ষ্টুডেন্টস। ওকে, পাৰিম। আৰু ইয়াৰ কোনটো আৰ্টিকল হয়? আৰ্টিকল কোনটো হয় আমাৰ ফাইনান্স কমিশনৰ আৰ্টিকল কোনটো হয়? ভেৰি ইম্পৰ্টেন্ট, ইট ইজ আৰ্টিকল 280 of our Indian Constitution. এনেকে আমি টপিকবোৰ আমি গম পাম আৰু আপোনালোকে টপিকবোৰৰ পৰা কি কৰিব ডিটেইলছ অকন পঢ়িব লাগিব। ঠিক আছে, ওকে, ফাইন। সো নেক্সট কোৱেশ্চনটো আমি চাম আকৌ এটা ইম্পৰ্টেন্ট কাৰেন্ট এফেয়াৰ্ছৰ ওপৰতে আছে যে 16 একাডেমি এৱাৰ্ডছ বেষ্ট এক্টৰ কোনে পাইছে ৰিসেন্টলি। ওকে, আমি সবে জানো দিস ওয়াজ ইন নিউজ এগেইন। ওকে, এনেকুৱা ধৰণৰ কোৱেশ্চন পৰীক্ষাত খুদি আছে। ওকে, সো দিস অপশন উইল বি এ। ওকে, এইখিনি বহুত বেছি ডিটেইলছত আমি ডিসকাশন কৰিব নালাগে, বাট ফাইনান্স কমিশনৰ নিচিনা যিবোৰ টপিক আছে সেইবোৰ আমি কিন্তু ডিটেইলছত অকমান পঢ়ি ল'ব লাগিব পৰীক্ষাৰ আগতে। হু নোস ইয়াৰ পৰা এটা কোৱেশ্চন আমাৰ হয়তো পৰীক্ষাত আহিব পাৰে, আৰ্টিকলটো খুদিব পাৰে, টাৰ্মটো খুদিব পাৰে, বা ফাইনান্স কমিশনৰ কাম কি হয় তেনেকৈ কোৱেশ্চন খুদিব পাৰে। ঠিক আছে, সো মই এইটোৱে ক'ব বিচাৰিছো যে ফাইনান্স কমিশনটো এটা ইম্পৰ্টেন্ট টপিক হয়। ওকে, এপিএসসি পৰীক্ষাৰ কাৰণে যিহেতু আগতে পৰীক্ষা ইয়াৰ পৰা কোৱেশ্চন খুদি আছে। ওকে, সো আপোনালোকৰ যদি কিবা ডাউট থাকে আমাক খুদিব পাৰিব। ওকে, কমেন্ট সেকশনত কমেন্ট কৰিব পাৰিব। ওকে, তো জেনাৰেলি মই বেছিকে কমেন্টবোৰ আছে কাৰণ ক্লাছটো সোনকালে আমি শেষ কৰিব লাগে, আদাৰৱাইজ বহুত বেছি লেংথি হৈ যায়। ঠিক আছে, যিহেতু 100টা কোৱেশ্চন আমি ডিসকাশন কৰিব লাগিব। ফাইন। সো নেক্সট আমি ডিসকাশন কৰিম নেক্সট কোৱেশ্চন। ওকে, সো হোৱাট উইল বি দি নেক্সট কোৱেশ্চন? এইটো যে আমাৰ সাৰ্চ ৰিজেকশ্যন ভেৰি ইম্পৰ্টেন্ট। যিকোনো পৰীক্ষা আপোনালোকে খুলি চালে দেখিব যে সাৰ্চ ৰিজেকশ্যনৰ ওপৰত কোৱেশ্চন আহিয়ে থাকে। গেটিং? সো 2023 ক্লিনেষ্ট সিটি কাক দিছিলে? কোনখন সিটিয়ে পাইছিলে? অবভিয়াছলি এইটো যেতিয়াৰ পৰা আমাৰ 2016 পৰা আমাৰ ষ্টাৰ্ট হৈছে, 2016 পৰা এইটো সাৰ্চ ৰিজেকশ্যন এৱাৰ্ডটো দিবলৈ আৰম্ভ কৰিছে, বাট তেতিয়াৰ পৰা ইন্দোৰে ফাৰ্ষ্ট পজিশন এটেইন কৰি আহিছে। ওকে, সো দিস ইজ দি আনসাৰ। আৰু এইবাৰ জইন্টলি আৰু এখন সিটি আছিলে ইয়াত, দ্যাট ওয়াজ দি সুৰাট। ওকে, দ্যাট ওয়াজ জইন্টলি। Getting?
ফাইন সো স্বচ্ছ সৰ্বেক্ষণটো আমাৰ কাৰণে ইম্পৰ্টেণ্ট হয় পৰীক্ষা দিয়াৰ পৰা কোৱেশ্চন আহিব পাৰে ফৰ দি ফাৰ্ষ্ট টাইম মানে কি হৈছিল যে 2023 জয়েন্টলি আৰু এখন চিটিক দিয়া গৈছে ইন্দোৰ এণ্ড সুৰাট ইম্পৰ্টেণ্ট হয় আপোনালোকে চাই ল'ব ডিটেইলছৰ টপিকটো পঢ়ি ল'ব আৰু ডিটেইলছখিনি আমাৰ ইয়াতে দিয়াই থাকিব আপোনালোকে পিডিএফটো পাই যাব আফটাৰ দি ক্লাছ ফাইন সো নেক্সট আমি ডিসকাশন কৰিম নেক্সট ইম্পৰ্টেণ্ট কুৱেশ্যন নিখিল বড়ো সাহিত্য সভাৰ 63rd নিখিল বড়ো সাহিত্য সভাৰ প্ৰেজেন্ট প্ৰেসিডেন্ট কোন আছিল ওকে সো বড়ো সাহিত্য সভাৰ ওপৰত আমাৰ কুৱেশ্যন সুধি থাকে এপিএসসিত সো ইট ওয়াজ ডক্টৰ সৌৰভ নাৰ্জাৰী ওকে মই বহুত বেছি এক্সপ্লেইন কৰা নাই মই বিশেষকৈ টপিকবোৰ লৈ আহিছো কাৰণ আদাৰৱাইজ বেছিকৈ ডিসকাস কৰিলে ক্লাছটো বেছি লেংথি হৈ যাব দেন উইল গো টু দি নেক্সট কুৱেশ্যন মাই ডিয়াৰ ষ্টুডেণ্টছ মাডাৰ্ট অনলাইন পৰ্টেল এইটো কি হয় দিস ওয়াজ এ নিউজ ওকে এইটো এটা নিউজত আছিলে মাডাৰ্ট অনলাইন পৰ্টেলটো তো এইটো মিনিষ্ট্ৰি অফ এক্সটাৰ্নেল এফেয়াৰ্ছ হয় একচুৱেলি এইটো কিয় কৰিছিলে টু কনসোলাৰ সাৰ্ভিস ফৰ দি ইণ্ডিয়ান ডায়াসপৰা ইন ডিষ্ট্ৰেছ যদি আমাৰ কোনোবা মানুহ এব্ৰডত যদি কিবা ডিষ্ট্ৰেছত আহে কিবা যদি প্ৰব্লেম ফেচ কৰে টু হেল্প দেম দিস portal was launched by the Ministry of External Affairs okay this was the correct answer so modern online portal to news or asile kintu Ministry of External Affairs okay so next another important etu ako important hoy je India's first national dolphin research center etu code recently inaugurated in which state okay so it is in Bihar at Patna okay so details explanation amar আপোনালোকে পাই যাব after the class okay but এখিনি ইয়াতে ডিসকাশন কৰি আছো কাৰণ এই টপিকবোৰ ৰিসেন্টলি নিউজ বা এনেকুৱা ধৰণৰ টপিকবোৰৰ পৰা আমি কোৱেশ্চন এক্সপেক্ট কৰিব পাৰো okay so next go to next question my dear students see here recently which one of the following has become the 104th member of the International Solar Alliance okay so International Solar Alliance is very important okay এটো এনেকুৱা ইন্টাৰনেশনাল আমাৰ কি হয় অৰ্গানাইজেচন হয় যোৰ হেডকোয়াৰ্টাৰ আমাৰ ইন্ডিয়াত আছে কোত আছে গুৰুগ্ৰামত আছে ওকে আৰু এটো ইন্ডিয়া ইনিশিয়েটিভ আছিল ওকে দে ৰিসেন্টলি কোনখন কান্ট্ৰি ইয়াত জয়েন কৰিছে ইট ইজ আৰ্মেনিয়া ভেৰি ইম্পৰ্টেন্ট সো ইন্টাৰনেশনাল সোলাৰ এলায়েন্স ISA is a very important topic for any exam okay কিহৰ কাৰণে ইম্পৰ্টেন্ট কাৰণ এটো এটা ইন্ডিয়া ইনিশিয়েটিভ হয় Initiative of India then ইয়াৰ হেডকোয়াৰ্টাৰ আমাৰ ইন্ডিয়াত আছে ওকে আৰু এটো যদি নিউজত থাকে সো এটো আমাৰ পৰীক্ষাৰ কাৰণে কি হৈ পৰে ইম্পৰ্টেন্ট এটা টপিক হৈ পৰে গেটিং সো আফটাৰ দ্যাট আই উইল ডিসকাস দি নেক্সট টপিক নেক্সট কোৱেশ্চন দিস মাসালি ভিলেজ খনৰ কথা কৰিছে ওকে মাসালি ভিলেজ which recently became India's first solar powered village solar power border village হৈ পৰিছে ওকে এটো আকৌ ইম্পৰ্টেন্ট হৈ পৰিছে চাওক এতিয়া ইয়াৰ ওপৰত আমি ক'ব পাৰো যে PM সূৰ্যঘৰ ওকে সোলাৰ পাৱাৰ প্ৰমোট কৰিব কাৰণে গভৰ্নমেন্ট অফ ইন্ডিয়া এটো প্ৰমোট কৰি আছে ইয়েস অৰ নো সো গটিকে এইখন এনেকুৱা ভিলেজ মাসালি ভিলেজ কোন যিখন কি হৈছে যে এখন বৰ্ডাৰ ভিলেজ হয় আৰু এখন কি হৈছে became recently India's first solar powered village এখন কোনটো ষ্টেটত আছে খুদিছে সো ইট ইজ লোকেটেড ইন দি ষ্টেট অফ গুজৰাট ভেৰি ইম্পৰ্টেন্ট সো আপোনালোকে কি পাৰা যে PM সূৰ্যঘৰ again is important topic যিকোনো পৰীক্ষাৰ কাৰণে যেহেতু ইয়াত গভৰ্নমেন্টে বহুতখিনি এমফাসাইজ কৰি আছে ওকে সাবসিডি দিয়ে আমাক yes or no PM সূৰ্যঘৰ is very important ৰিনিউৱেবল এনাৰ্জি কাৰণে হক বা পলিউশনৰ ওপৰত ৰিলেটেড হক যিকোনো টপিকৰ লগত আমি PM সূৰ্যঘৰটো কানেক্ট কৰি পেলাই আমি পঢ়িব পাৰো ওকে সো এতিয়া আমাক এনেকুৱা ধৰণৰ কোৱেশ্চন খুদিব পাৰে কাইলে যে গভৰ্নমেন্টে কি কৰি আছে ৰিনিউৱেবল এনাৰ্জি প্ৰমোট কৰিবৰ কাৰণে তেতিয়া আমি PM সূৰ্যঘৰৰ কথা আমি ক'ব পাৰিম তেনেকৈ আমি PM কুসুমৰ কথা ক'ব পাৰিম yes or no চাওক আৰু এটা স্কিম এটা ইম্পৰ্টেন্ট স্কিম এটা আছে এটো আপোনালোকে চাই ল'ব ইম্পৰ্টেন্ট হয় PM কুসুম ভেৰি ইম্পৰ্টেন্ট কোনটো সেক্টৰ ৰিলেটেড হয় ভেৰি ইম্পৰ্টেন্ট ওকে নেক্সট ইম্পৰ্টেন্ট ইজ ব্ৰেইন ৰুট okay which of the following best describe the brain root এই brain root word to কোনটোৱে তলৰ কোনটোৱে এক্সপ্লেইন কৰিছে ওকে এটো মনত ৰাখিব যে ব্ৰেইন ৰুট টু কি হয় অক্সফোর্ড ওয়ার্ড অফ দি ইয়াৰ হয় ওকে হেই তেনেকুৱা ধৰণৰ কোৱেশ্চন কিন্তু পৰীক্ষাত আগতে খুদিছে অক্সফোর্ড ওয়ার্ড অফ দি ইয়াৰ আগতে পৰীক্ষাত খুদিছে এটো কি হয় 2024 ওয়ার্ড অফ দি ইয়াৰ হয় বাই অক্সফোর্ড ওকে বাট ইয়াৰ মিনিং টু কি হয় ওকে সো ইট ইজ অপশন B
Cognitive decline from excessive exposure to mindless social media content. Okay, this is the answer. গতিকে I think এইটো এটা important topic হয় আপোনালোকে এটা 5 star ইয়াত দি থব পাৰে মোৰ লাগিছে যে এই ব্ৰেইন নোটৰ ওপৰত এটা কোৱেশ্চন মেবি আহিব পাৰে ওকে মেবি ওকে কাৰণ যেহেতু আগতো পৰীক্ষাত এনেকুৱা কোৱেশ্চন খুদি থাকে অক্সফোর্ড ইয়াৰ ওয়ার্ড অফ দি ইয়াৰ ওপৰত কোৱেশ্চন খুদি থাকে ইট মে বি अगेन কাম বা কেতিয়াবা এই মিনিংটো খুদি দিব পাৰে গেটিং so after that I will go to the next question my dear students. See, Falcon capital of the world এটো আমি সবে জানো ওকে কোনবা যদি আনসার টু দিয়ে দিয়ক মই ইয়াতে এটো আনসার ইয়াতে নিদো ইট ইজ ভেরি ইম্পর্টেন্ট আৰু এটো ৰিপিটেড এটা কোৱেশ্চন হয় ইট ইজ এ ৰিপিটেড কোৱেশ্চন ওকে এটো মই ইয়াতে আনসার এটো কোৱেশ্চন নম্বৰ 10 ৰ আনসারটো কি হয় আপোনালোকে কমেন্ট সেকশনত কমেন্ট কৰিব ওকে এটো আৰু বহুত বেছি ইজি হয় ওকে দিস ইজ দি ইজিয়েষ্ট বহুত বেছি ইজিয়েষ্ট এটা কোৱেশ্চন হয় আৰু মানে ওকে অৰুণাচল হয় না নাগালেণ্ড হয় না আসাম হয় নে মণিপুৰ হয় ওকে এটো মই ডিসকাশন নকৰো নেক্সট কোৱেশ্চন আই উইল ডিসকাস দি কোৱেশ্চন নম্বৰ 11 এটা ইম্পৰ্টেন্ট টপিক হয় যে সাহিত্য দিৱস আমি অবজাৰ্ভ কৰো 26 মাৰ্চত ওকে কাৰ মেমৰিত অবজাৰ্ভ কৰো কোৱেশ্চন নম্বৰ 11 এগেইন মই এটো ক'ব না যাও ওকে এটো এটা ইম্পৰ্টেন্ট টপিক হয় আপোনালোকে এটো নিজে কি কৰিব আনসারটো দিব বা কমেন্ট সেকশনত কমেন্ট কৰিব ঠিক আছে কোন হয় ওকে এক্সপ্লেনেশনটো নুসুৱা আগতে কমেন্ট কৰিব ওকে এটো আৰু মই ইয়াতে আনসার দিব না জ্যোতি প্ৰসাদ আগৰলা হয় নবীন চন্দ্ৰ বৰদলৈ হয় না অতুল চন্দ্ৰ বৰুৱা হয় না লক্ষ্মীনাথ বেজবৰুৱা কি হয় আপোনালোকে ইয়াতে নিজে আনসারটো দিব ওকে তেতিয়া আমাৰ ক্লাসটো ইন্টাৰেস্টিং হৈ পৰে আৰু গুজেখিনি কৈ দিলেতো আৰু ইন্টাৰেস্টিং নহয় মানে ঠিক আছে নিজকে আপোনালোকে চেক কৰিব পাৰিব ওকে ফাইন নেক্সট আমি ডিসকাশন কৰিম যে হেৰিটেজ ব্লক এগেইন ইন নিউজ অসমৰ ৰিলেটেড এটা নিউজ আছিল এটো which areas were declared as heritage block by the Assam state cabinet restricting land transaction okay heritage block কাক লৈ পেলাই ডিক্লেয়াৰ কৰিছে আসাম ক্যাবিনেটত কোন কিটা জায়গা কোন কিটা প্লেস okay so question number 12 to মই হ'ব আপোনালোকে নিজে ইয়াতে আনসাৰ কৰিব আসাম ৰিলেটেড হয় এনফোর্সমেন্ট ইন্সপেক্টর হক এডিআরই পৰীক্ষা হক আসাম পুলিশ হক যেনেকুৱা ধৰণৰ পৰীক্ষাতে খুদিব পাৰে ওকে ইভেন কাইলে যদি আমি সিভিল সার্ভিসৰ ভাইভা দিব যাও তথাপিও তোমাক আমাক এই হেৰিটেজ ব্লকৰ ওপৰত খুদিব পাৰে ওকে সবৰে কাৰণে ইম্পৰ্টেন্ট হয় ইট ইজ এটো আপোনালোকে নিজে কমেন্ট কৰিব ঠিক আছে যে আনসারটো কি মই অসমৰ টপিকবোৰ একাৰণে কি কৰা নাই ইয়াতে আনসারটো দিয়া নাই ডাইৰেক্টলি সবে কমেন্ট কৰিব ঠিক আছে ফাইন নেক্সট কোৱেশ্চন নম্বৰ 13 which Assamese film won the award for the best feature film in Assamese in 17th National Filmfare Award কোনখন Assamese film এ best film feature film award পাইছে 17th National Film Award ওকে এটো মই ইয়াতে আনসারটো নিদু আপোনালোকে নিজে কৰি লব ঠিক আছে this is in again in news so অসমৰ এখন অসমীয়া মুভিয়ে কি পাইছে ন্যাশনাল ফিল্ম এৱাৰ্ড পাইছে we should know about it okay আৰু চোৱা পৰীক্ষাত কেনেকুৱা ধৰণৰ টপিকবোৰ জেনেৰেলি খুদে যে যিবোৰ সাপোজ অসমৰ পৰা যদি কোনোবা এজন মানুহে বা কোনোবা এটা অনুষ্ঠানে যদি কিবা ন্যাশনাল লেভেল বা ইন্টাৰনেশনাল লেভেলত যদি কিবা এচিভ কৰিছে কিবা এৱাৰ্ড পাইছে হেতু আমাৰ কাৰণে ইম্পৰ্টেন্ট হৈ পৰে বুজি পাইছো হে তেনেকুৱা ধৰণৰ টপিকে এটো এটা টপিক হয় গতিকে we must know about it কাৰণ অসমৰে হয় ন্যাশনাল এৱাৰ্ড পাইছে বেষ্ট ফিচাৰ ফিল্ম ইন আসামিজ গতিকে we should know about it আৰু হে তেনেকুৱা ধৰণৰ কোৱেশ্চনে পৰীক্ষাত আহি থাকে এটা সময়ত ভিলেজ ৰকষ্টাৰ ওপৰত বহুত কোৱেশ্চন খুদি আছিল বিকজ নিউজত আছিল বুজি পাইছো গতিকে আমি আকৌ এক্সপেক্ট কৰিব পাওঁ যে এবাৰ এটো খুদিব পাৰে গেটিং ফাইন সো এনেও আপোনালোকে এক্সপ্লেনেশনত পাইয়ে যাব গুটেখিনি এক্সপ্লেনেশন ইয়াতে পাই যাব আফটাৰ দি ক্লাস আপোনালোকক গুটেখিনি আমি আপলোড কৰি দিম ঠিক আছে হিমাশ্ৰী হাজৰিকাই কৈছে কোৱেশ্চন নম্বৰ 10 টু নাগালেণ্ড yes very good হিমাশ্ৰী okay fine so next question number 14 to sound this was in news yuba ai initiative car hoy okay for skilling and capacity building was recently launched in collaboration with which of the following entities etu car entities hoy question number 14 kunuba jodi answer dibo pare okay anyone yuba initiative is in news etu car initiative hoy
Okay, so it is an initiative of anyone there to reply this. Question number 14, my dear students. So it is an initiative of MeitY, Ministry of Electronics and Transformation Technology, and AICT. Okay, so answer is your B. Important hoy. Okay, actually current affairs jiman khini topic yate ami disu ba Assam related jiman khini topic yate dia goise ekhini apnaloke ebar bhalke sai jabo kintu maybe eta ba duta question ahi jabo pare. Question common nahe kintu de moi etu kowa na je question common nahe, but topic tu pora you may expect question common nahe boli kono kobo nore, but amak ki lage, amak topics lage, ami topic tu pala topic tu pohi gole tar par question ahile we can solve it. Okay, fine. How many core districts? So etu again important, etu sobe answer dibo, etu moi nokwa ako, etu this is again what Assam related hoy je how many core districts have been created as per recently implemented core district scheme. Okay, etu comment kobo. Question number 15. Do comment here. Do comment at the comment section. The kimanda core district declare korise, create korise ami Assam government. So next, question number 16. Which writer received the Saitya Academy Award? Eto writer hobo lagile. Okay, just wait. Which writer received the Saitya Academy Award in Assamese language for his book Foring Bure Bator Kotha Jane in 2024? Very important. Okay, Foring Bure Bator Kotha koy kon kune likhisil june Saitya Academy Award paisile. So it was very famous. Again moi ya answer dibo na sobe janu ami. Okay, june june class to sai ase tumaloke nije comment kobe and check yourself that tumaloke preparation kuntu level et goise. Moi answer to koi dile no hobo aru yate tumaloke preparation to bana no hobo. Thik ase. Then again SpaceX, etu akho bahut beshi news asile de SpaceX. Okay, the Indian Space Research Organization ISRO successfully launched the SpaceX mission using PSLV C60. Etu moro rakhiba de PSLV C60. Maybe etu khuribo pare je SpaceX ot kuntu PSLV use korisile teneke khuribo pare. Okay, which of the following best describe the primary objective of the SpaceX? SpaceX or primary objective to ki hoy? Primary objective to ki hoy? So it is to demonstrate the technologies for spacecraft docking and undocking. This was the answer. So SpaceX to important asile amar karone bahut news asile. So SpaceX or opor tumalok khudibo pare question. Okay, ISRO launch korisine ki hoy ba kuntu PSLV SpaceX launch korisile. Okay, PSLV C60 etu important hoy de. Option kenake dibo pa PSLV C16, C59, C58 question will be asked like that. Jehetu SpaceX is in news. Okay, ইয়াৰ পৰা যিকোনো ধৰণৰ কোৱেশ্চন খুদি পায়, গতিকে SpaceXৰ ওপৰত আমি অকমান পঢ়িললে ভাল হয়। মেইনলি আমি ফোকাস প্ৰাইমেৰী এইম টু কি হয়, অবজেক্টিভ কি হয় হেতু, এন্ড দিস লঞ্চ ভেহিকলটো আমি জানিলে হ'ল যে PSLV কি হয়, PSLV ইউজ কৰিছে নে GSLV ইউজ কৰিছে নে, বা PSLV কোনটো ভেহিকল ইউজ কৰিছে, কিমানখিনি লৈকে জানিলে হ'ল অবজেক্টিভ কোৱেশ্চনৰ কাৰণে। গেটিং? So after that I will discuss question number 18. The mission Mosam. Mission Mosam consider the following statement. Mission Mosam to ki hoy? It aims to enhance the India's capability in weather and climate related science research and service. It has budgetary allocation of 2,000 crore rupees for 5 years. Okay, and it is being jointly implemented by the India Meteorological Department, Indian Institute of Tropical Meteorology, and the National Center for Medium Range Weather Forecasting. Okay, so your answer to ki hobo my dear students? Question number 18, Mission Mosam. Okay, anyone? Question number 18, Mission Mosam. Anyone with this answer, my dear students?
So its answer is your C. Okay. So actually ki hoy je 2000 rupees 2000 crore rupees to allocate koise, but this is not for 5 years. 5 years o karan asile etu. This was for 2 years. Getting? So 1 and 3 is the correct answer. Getting? 1 and 3 is the correct answer. So question number 18. Amar 2000 crore is the right. Hoy, but 2000 crore was not for. So let me check, my dear students. This is 2000 crore to amar ki asile for 2 years of karone asile. Okay, not for 5 years. Okay, he karone amar ki hoise 2 option. Gotike ami mission motion to ami janibo laibo important eta topic hoy. Okay, fine. So next ami discussion korim question number 19. With reference to Chandrayaan 3, consider the following statements. The mission success made India the 5th country in the world to soft land robotics infrastructure on the moon. It confirmed the presence of sulfur on the lunar surface. The Pragyan rover, with a mission of 1 lunar day, was the part of the Chandrayaan 3. It carried tools to study seismic and thermal properties of the lunar surface. Okay. So Chandrayaan to amar kane important hoy. Okay. Chandrayaan 3 is very important for us, my dear students. A topic to we may expect any kind of question. Okay, even ketia launch koisile hetu lake amar important hoy. Gotike apnaloke ki kobo Chandrayaan 3 bikhoy okoban details poi lobo pare, kan this was in news aru India kan eta bahut dangor achievement hoy. Gotike explanation ot ami gutei khini dia ase. So read about this topic, my dear students. This is very important. Chandrayaan 3 janeka paiks to amar kane important hoy. Okay, again Chandrayaan 3 is very important for us. Okay, do a detailed study about this. Okay, our explanation amar dia jab apnaloke etu pohi lobo important hoy kintu porikha kan, not only for this enforcement exam but for amar jetu upcoming prelims ahibo goi ase hobo goi ase, so hetu kano kintu important hoy. Okay, so next I will discuss about this question number 20. Consider the following statement regarding United Nations Convention on Combat Desertification. Okay, it was the first and only international legally binding framework to set up address the problem of desertification. Recently, COP16 UNCCD was launched in Riyadh, Saudi Arabia. It was the first time a UNCCD COP was held in Middle East and North Africa. How many of the above statements are correct? Okay, so question number 20. So question number 20 to amar ki hobo answer to. So its answer will be your all 3 is the correct answer. Okay, so I don't think that etu iman eta important hoy. So okay, so you may skip it. Okay, so etu to loga nai je desertification opor amar UNCCD report question ahibo pare, but still we should know about it. But a organization to amar kane important. Okay, UNCCD, this United Nations Convention on Combat Desertification. This topic is important. This topic is important. Okay, actually this is important for your civil service examination. Civil service exam. Okay, ba amar APSC CC karone etu amar APSC CC karone ba UPSC ESC karone amar important hoy. This topic is very important. Okay, fine. Kan ইয়াৰ ওপৰত আগতেও আমাৰ কোৱেশ্চন আমি অহা দেখা যায়, CC হক বা আমাৰ UPSC হক, ইয়াৰ ওপৰত কোৱেশ্চন অলৰেডি আমাৰ সুধি আছে. ওকে, United Nations Convention to Combat Desertification important হয়. Getting? Fine. So next আমি discussion কৰিম question number 21. Consider the following statement regarding the India State of the Forest Report. এটো important এটা topic হয়. India State of Forest Report is very important. ইয়াতে details explanation আমি দিয়া আছে, PDF ত আপোনালোকে পাই যাব comment section ত। গতিকে details ত আপোনালোকে পঢ়ি ল'ব যে এটো কিন্তু বহুত বেছি important হয়। Okay, so আমি let's discuss the question টো আমি discuss কৰোঁ। It has been published by the Forest Survey of India on a biennial basis since 1987. The forest and tree cover of India is 25.17% of the geographical area.
Okay, as compared to assessment of 2021, there is an increase in the forest and tree cover of the country by 1445 square kilometer. Okay, Madhya Pradesh has the largest area under the forest and tree cover. In terms of percentage, the forest cover with the respect to, in terms of percentage of forest cover with respect to total geographical area, Lakshadweep has the highest forest cover, followed by Mizoram, Andaman and Nicobar Island. Okay, Chhattisgarh recorded the largest increase since 2021. So to solve this question, আমি এই ৰিপৰ্টটো বিষয়ে ডিটেইলছত জানিব লাগিব, আদাৰৱাইজ সম্ভৱে নহয় এইটো কুৱেশ্যন সলভ কৰিব কাৰণে। চোৱা, ছটা ইয়াতে কি দিয়া আছে, আমাক ষ্টেটমেণ্ট দিয়া আছে, গতিকে উই হেভ টু ৰিড এবাউট দি ৰিপৰ্টটো নপঢ়াকৈ এইটো কুৱেশ্যন আমি সলভে কৰিব নোৱাৰোঁ। অ'কে, চ' লেটছ চি দি আনচাৰ মাই ডিয়াৰ ষ্টুডেণ্টছ। আনচাৰটো কি হ'ব ইয়াতে? Question number 21. So all 6 are correct. Okay, so details of amar etu explanation apalok dia ase, so ekane etu discussion koisu je this topic India State of Forest Report, eta bujabo lege tenekwa kono kotha nai, etu factual eta amar topic hoy. So ami he topic tu bishoy India State of Forest Report or bishoy 2023 ami important key points bur ami janibo lagibo. Okay, তেতিয়াহে আমি এই কুৱেশ্যনটো সলভ কৰিব পাৰিম, আৰু যিমান কিটা পইণ্ট ইয়াতে দিয়া গৈছে গোটেই কিটা কি পইণ্টে হয়। ওকে, যদি এতিয়ালৈকে আপোনালোকে পঢ়া নাছিলে ইণ্ডিয়া ষ্টেট অফ ফৰেষ্ট ৰিপৰ্টটো, এবাৰ কি কৰিব আপোনালোকে চাই যাব। ওকে, এটলিষ্ট দিছ পইণ্টছ, এইকেইটা পইণ্টে চাই যাব, মেবি ইয়াৰ পৰাও আমি কুৱেশ্যন কৰিব পাৰিম। ঠিক আছে, ফাইন। দেন নেক্সট উইল ডিছকাছ এবাউট দিছ কুৱেশ্যন নম্বৰ 22। কনচিডাৰ দি ফলোয়িং ষ্টেটমেণ্ট ৰিগাৰ্ডিং দি সান্টা আনা উইণ্ডছ। ওকে, a wind to ki hoy, Santa Ana winds are the regional winds in the western United States, particularly affecting southern California. These winds typically occur during the winter months. Okay, they are strong, dry and warm winds. These winds increase the risk of wildfires and reducing the humidity and drying vegetations. Okay, so question number 22. So it will be your all 4 answers are the correct. Okay, so etu ami this was a news actually, ami etu abar sai lobo lebo je Santa Ana winds to ki hoy. Okay, see the wildfires related hoy, this is very important. Poikhat news or asile actually maybe ahibo pare, getting it is generally amar ki hoy winter winds hoy. Okay, and this is strong, dry and warm winds. Etu eta sabo je this is what strong, dry and warm winds. Okay, again etu mainly ami kuntu region ot poa jay, this region to ami sam, this is a regional wind, karon eta particular region ote ei wind to thake, it is in western United States and particularly southern California. Getting fine. So this is the important point regarding this Santa Ana winds, important hoy. Next is the question number 23. This is important, okay, Champions of the Earth Award. Etu kune dia khudise, it is the United Nations highest environmental honor. It is presented annually by United Nations Environmental Program UNEP dia boli koise annually, and ecologist Madhav Gadgil has been honored with the Champion of the Earth Award for 2024. So answer is what? This is all are the correct. Which of the following are correct? So all 3 statement are correct. A to important hoy je ebar kak dise to ecologist Madhav Gadgilok dise, this is important, this point is very important. Okay, so ebar amar Champions of the Earth Award kak dise Madhav Gadgil, the ecologist. Okay, very important, etu apnaloke eta important topic hisabe mark koribo pare. Okay, so etia pora next question kita amar Madhya sare koribo, then Sangita ma'am ahibo, then Biswajit Sharma sare amar baki kita question complete koribo. Okay, thank you everyone for watching the class. And after the class we will upload the PDF to ami upload kori dim. Okay, thank you. Good afternoon students. So 24 pa ami continue korim.
আমি ডিসকাস কৰি আছিলো 24 পৰা আমি কন্টিনিউ কৰিম আমি ডিসকাস কৰি আছিলো এনফোৰ্সমেন্ট ইনস্পেক্টৰৰ যেটো আহা সপ্তাহত যেটো এক্সাম আছে তাৰ কাৰণে কুইক কিছুমান ৰিভিজন আমি কৰি লব পাৰো সো 24 নম্বৰ কোৱেশ্চনটো চেছৰ ওপৰত হয় ইয়াতে খুদা গৈছে কি চেছ আৰু ভাৰতৰ লগত ইয়াৰ ইতিহাসটো কি কেনেকৈ জড়িত হৈ আছে প্ৰথম ষ্টেটমেন্টত কোৱা গৈছে আৰু প্ৰথম মাৰ্ক কৰি লবা কি শুদ্ধ ষ্টেটমেন্ট কোনকিটা আছে এটো খুদিছে কেতিয়াবা ইনকাৰেক্টও খুদি দিয়ে সো আগতেই যদি তোমালোকে এই বস্তুটো মাৰ্ক কৰি লোৱা তেতিয়া সেই ভুলটো বা সিলি মিস্টেকটো নহয়গে তো আমাৰ ষ্টেটমেন্টটো আছে কি চেছ অলিম্পিয়াডখন বলে এনুৱেল ইভেন্ট এটা হয় ঠিক আছে আৰু ইণ্ডিয়া ইয়াতে পাৰ্টিসিপেট কৰি আছে 1956 ৰ পৰা দ্বিতীয় ষ্টেটমেন্টত কোৱা গৈছে কি ভাৰতৰ যদি শতৰঞ্জৰ ইতিহাসটো আমি কওঁ এটো 1600 বছৰ পিছলৈকে আমি যাব পাৰো আৰু প্ৰাচীন ভাৰতৰ ইতিহাসত গুপ্তা বংশ যেতিয়া ৰাজ কৰি আছিল হেতু সময়তে শতৰঞ্জ বা চেছ তাৰ উত্থাপনা কৰা গৈছিল এটা কোনকিটা ষ্টেটমেন্ট কাৰেক্ট হয় বা ৰং হয় তোমালোকে অলপ উত্তৰ দিবলৈ চেষ্টা কৰা ইয়াতে অপচনত খুদা গৈছে ওয়ান অনলি টু অনলি বোথ কাৰেক্ট আৰু নান অফ দেম আৰ কাৰেক্ট এটা প্ৰথম ষ্টেটমেন্টটো যদি আমি চাও চেছ অলিম্পিয়াডটো বলে এটা এনুৱেল ইভেন্ট হয় এনুৱেল ইভেন্ট নহয় এটো এটা বাইনিয়েল ইভেন্ট হয় ঠিক আছে 2 বছৰৰ মুৰে মুৰে হয় আৰু ইয়াতে কিন্তু এটো কাৰেক্ট হয় কি ইন্ডিয়া পাৰ্টিসিপেট কৰি আছে 1956 ৰ পৰা ঠিক আছে সো দিস স্টেটমেন্ট ইজ ৰং সো ওয়ান অনলি কাটি গল বোথ টু কাটি গল এতিয়া আমি 50-50 ষ্টেজত আহি গৈছো ইয়াৰ দুটা ভিতৰতে আমাৰ এনসাৰটো ঘুমাই আছে এনেকুৱা ষ্টেজত যদি তোমালোকে এক্সামত আহি যোৱা আৰু সঠিক উত্তৰটো নাজানা তেতিয়া মই ৰেকমেন্ড কৰিম কি তোমালোকে 50-50 ৰিস্কটো কিন্তু লৈ লবা ইফালে যদি বহুত কিটা তোমালোকে সঠিকভাৱে এটেম্প কৰিব পাৰিছা তেতিয়া ৰিস্কটো নলবা কিন্তু তোমালোকৰ যেটো টাৰ্গেট এটেম্পট আছে সেই টাৰ্গেট এটেম্পটৰ ফেলে যদি অকমান তোমালোকৰ ডেফিসিট আছে কি 15টা কোৱেশ্চন আৰু 80টা কোৱেশ্চন এটেম্প কৰিম বুলি ভাবিছিলা বা 85টা কোৱেশ্চন এটেম্প কৰিম বুলি ভাবিছিলা 20টা কোৱেশ্চন হোৱা নাই তাৰ ভিতৰত 20টাৰ ভিতৰত বলে 10টাত তোমালোকে 50-50 ষ্টেজত আহি গৈছা তেতিয়া ৰিস্কটো লৈ লবা কিন্তু while considering this particular question amar option B to correct hobo moving on yata khudise ki Nobel simple eta question khuda goise ki 2024 mane last year ot Nobel Prize literature sahityot kune lav korise yata prothom statement et koa goise John Fossey Khauju Ishiguro Hang Khan aru Annie Arnex শুদ্ধ এনসাৰটো হ'ব সাউথ কোৰিয়াৰ পৰা তেওঁ বিলং কৰে প্ৰথমতে পয়েট হিচাপে কবি হিচাপে তেওঁ নিজৰ জীৱনটো ষ্টাৰ্ট কৰিছিলে আৰু তেওঁ পিছলে গৈ পেলাই নিজৰ উপন্যাস বিলাকৰ কাৰণে প্ৰসিদ্ধ হ'ল সো অপচন সি ইজ দা কাৰেক্ট এনসাৰ আৰু ইয়াৰ লগতে নোবেল প্ৰাইজ বিলাক যেতিয়া তোমালোকে চাই লবা সাহিত্য বাদ দি পেলাই বেলেগ বেলেগ যত ফিজিক্সত দিয়ে কেমিষ্ট্ৰিত দিয়ে বায়োলজিত দিয়ে ইকোনমিক্সৰ প্ৰাইজটো অলপ বেলেগকে দিয়ে শান্তিৰ কাৰণেও দিয়া যায় সো এই এনেকুৱা যিবিলাক ভিন্ন ভিন্ন সেকশন আছে যাৰ কাৰণে নোবেল প্ৰাইজটো দিয়া গৈছে বা দান দিয়া গৈছে হেইবিলাক তোমালোকে কিন্তু পঢ়ি লবা এতিয়া এই কোৱেশ্চনটো অকল সাহিত্যৰ কাৰণে আছে কিন্তু তোমালোকে জানিব লাগিব ফিজিক্সত কোনে পাইছে কেমিষ্ট্ৰিত বায়োলজিত ঠিক আছে আৰু ইকোনমিক্সতো কোনে পাইছে এই বস্তুবিলাক আৰু পিছতো কোনে পাইছে তোমালোকে চাই লবা সো as for this question correct answer is option C ইয়াৰ লগতে এটা খুদা গৈছে কি in terms of number of world heritage properties world heritage সম্পত্তি ঠিক আছে where does India rank globally after the inclusion of Ahom Moidam এতিয়া আমাৰ অসমৰ কথাই যদি মই কওঁ ওয়াৰ্ল্ড হেৰিটেজ সাইটৰ অসমৰ যদি মই কথা কওঁ আমাৰ অসমত তিনটা আছে প্ৰথমটো আৰু দ্বিতীয়টো 1985 ত মানস নেশনেল পাৰ্ক প্লাস কাজিৰঙা নেশনেল পাৰ্কক দিয়া গৈছিল ঠিক আছে আৰু লাষ্ট ইয়াৰ আমাৰ কাৰেন্টত নিউজটো আছিলে যোনটো 3 নম্বৰ আমাৰ সাইট আছিলে এটো চৰাইদেউ মৈদামত 2024 ক দিয়া গৈছিল টোটাল আমাৰ অসমত তিনটা সাইট আছে কিন্তু যদি ৰ্যাঙ্কিং ওয়াইজত যদি আমি চাবলৈ যাওঁ অপচনটো হ'ব সি টু কাৰেক্ট হ'ব আমি 6th অপচনত আহো আমি 6 নম্বৰত আহো ইন টাৰ্মস অফ ওয়াৰ্ল্ড হেৰিটেজ প্ৰপাৰ্টিজ ঠিক আছে ভাৰতৰ ৰ্যাঙ্কিং হ'ব এটো গুটে গ্লোবাল ষ্টেজত কিন্তু অসমত আমি যদি চাবলৈ যাওঁ আমাৰ তিনটা ওয়াৰ্ল্ড হেৰিটেজ সাইট আছে তোমালোকে কমেন্ট সেকশনত মেনশন কৰিবা এই মৈদামে যোনটো এই আহোম সকলৰ মৈদাম চৰাইদেউ ডিস্ট্ৰিক্টত আছে এই মৈদাম সকলে যোনটো ওয়াৰ্ল্ড হেৰিটেজ সাইটৰ যেটো ডিস্টিংশন লাভ কৰিছে কোনটো ক্যাটাগৰীত লাভ কৰিছে ঠিক আছে ক্যাটাগৰীটো তোমালোকে যদি কমেন্ট সেকশনত মেনশন কৰিব পাৰা আই উইল বি ভেৰি হ্যাপি মুভিং অন ইয়াতে কোৱা গৈছে 27 নম্বৰ কোৱেশ্চনটোত কি হাইয়েষ্ট ৰেল ব্ৰিজ কি হয় এটা হাইয়েষ্ট মানে সবচে ওখ ঠিক আছে সবচে ওখ সি লেভেলৰ পৰা বা গ্ৰাউন্ড লেভেল বা মিন সি লেভেলৰ পৰা কিমান হাইটত হাইয়েষ্ট ৰেল ব্ৰিজ আছে ভাৰতত বিশ্বত নহয় প্ৰথমখন কোৱা গৈছে পাম্বান সেনাব ব্ৰিজ হাওৰা ব্ৰিজ আৰু গোদাবৰী আৰ্ক ব্ৰিজ ঠিক আছে আৰ্ক এণ্ড ডমৰ যেতিয়া আমি কথা পাতো বা আৰ্ক আৰ্কিটেকচাৰৰ কথা পাতো তেতিয়া মধ্যযুগৰ কথাও তোমালোকে মনত কৰিব লাগিব
কেতিয়াবা তোমালোকে যেতিয়া এমচিকিউ বা মক টেষ্ট বিলাক প্ৰেক্টিছ কৰি থাকা যোনবিলাক ষ্টেটমেণ্টৰ এনসাৰটো শুদ্ধ নহয় সেইবিলাক ষ্টেটমেণ্টৰ ওপৰতো অলপ যদি তোমালোকে ৰিসাৰ্চ কৰি লোৱা তেতিয়া তোমালোকৰে লাভ হ'ব কাৰণ তেতিয়া তোমালোকৰ জালখন মাছ মাৰিবৰ কাৰণে যদি এক্সামত তোমালোকে যাবা তোমালোকৰ জালখন অকমান ডাঙৰ হ'ব আৰু তাতে এটা দুটা পৰি যাব পাৰে ইয়াৰ শুদ্ধ এনসাৰটো হ'ব সেনা ব্ৰিজ অলমোষ্ট 300+ মিটাৰছৰ ওপৰত আছে ঠিক আছে 300 meters plus ওপৰত আছে from the ground level or mean sea level question number 28 ত কোৱা গৈছে অসমৰ পৰা এজন বিষয়া অফিচাৰ ঠিক আছে সেই অফিচাৰজনে দুটা মেজৰ যোগা চেম্পিয়নশ্বিপত 2024 ত প্ৰথম স্থান লাভ কৰিছে ঠিক আছে প্ৰথম স্থান লাভ কৰিছে আৰু সিনিয়ৰ কেটেগৰী তেওঁৰ নামটো কি হয় সুধিছে অপচন এ দিয়া গৈছে সুৰেশ কুমাৰ বি দিয়া গৈছে ৰাজেশ শৰ্মা সি দিয়া গৈছে প্ৰণৱ কুমাৰ নাথ আৰু ডি দিয়া গৈছে অনিল গুপ্তা আমাৰ শুদ্ধ এনসাৰটো হ'ব প্ৰণৱ কুমাৰ নাথ ঠিক আছে প্ৰণৱ কুমাৰ নাথ আৰু তেওঁ এসিস্ট্যান্ট ডাইৰেক্টৰ হয় প্ৰেছ ইনফৰমেশন ব্যুৰো আমাৰ সিভিল সাৰ্ভিসেস প্ৰিপাৰেচন কৰিব কাৰণে প্ৰেছ ইনফৰমেশন ব্যুৰোৰ মেটেৰিয়েল বিলাক আমি অলপ ৰিলাই কৰো because they are known as the authentic source of the government of India ঠিক আছে সো তাতে তেওঁ এসিস্ট্যান্ট ডাইৰেক্টৰ হিচাপে গুৱাহাটীৰ ব্ৰাঞ্চটোত তেওঁ কৰ্মৰত হয় বৰ্তমান আৰু তেখেতৰ নামটো কি হয় প্ৰণৱ কুমাৰ নাথ ইয়াতে কোৱা গৈছে কোনটো আঁচনি অসমত আনা গৈছে য'ত 100% হেল্থ ইন্সুৰেন্স দি দিয়া গৈছে to the National Food Security Act মানে under the National Food Security Actor underত এখন আঁচনি আনা গৈছে যাৰ দ্বাৰা 100% হেল্থ ইন্সুৰেন্স দি দিয়া গৈছে আৰু ইয়াৰ অপশনটো ডাইৰেক্ট আমি গমে পাওঁ কি এটো মুখ্যমন্ত্ৰী আয়ুষ্মান অসম যোজনা ইয়াতে অলমোস্ট 27 লাখ ফ্যামিলিজ বিলাকক ইনক্লুড কৰা গৈছে ঠিক আছে বেনিফিচিয়াৰী ফ্যামিলিজ বিলাকৰ যদি টোটালটো আমি চাওঁ অলমোস্ট 27 lakhs হ'ব ঠিক আছে 27 lakhs moving ahead which of the following tiger reserves has been designated as world's first dark sky park এটা dark sky parkৰ need to কিয় আহিলে requirement to কিয় আহিলে এতিয়া আমাৰ আধুনিক যোনবিলাক চহৰ আছে বা আমাৰ আধুনিক যিটো সভ্যতা আছে আমি ৰাতিৰ সময়ত বহুত আৰ্টিফিশিয়াল বা কৃত্ৰিম লাইট জ্বলাই পেলাই আমাৰ গোটেই যেটো এনভায়ৰনমেন্ট আছে এই এনভায়ৰনমেন্ট বিলাকত আমি লাইট পলিউশন কৰো এতিয়া লাগে চাগে তোমালোকে ওয়াটাৰ পলিউশন সয়েল পলিউশন এয়াৰ পলিউশন ঠিক আছে ভিন্ন ভিন্ন টাইপৰ পলিউশন ইভেন নয়েজ পলিউশন এবিলাক শুনিছা তোমালোকে কিন্তু এতিয়া আজি জুনে নাজানা গম পাইছা কি লাইট পলিউশন বুলিও আছে ঠিক আছে এই লাইট পলিউশনৰ এফেক্টটো এটো হয় কি আমি যিবিলাক এস্ট্ৰোনমিক্যাল এক্টিভিটিজ কৰিব বিচাৰো এই এস্ট্ৰোনমিক্যাল এক্টিভিটিজ বিলাক কৰিব নোৱাৰো সাপোজ কোনোবাই যদি তৰা চাব বিচাৰে টেলিস্কোপ এটা লৈ পেলাই তেওঁ যদি ৰিসাৰ্চ কৰিব বিচাৰে তেওঁলোকে কৰিব নোৱাৰে সো এটা নিড ফিল হল কি আমি কিছুমান এনেকুৱা ক্ষেত্ৰ স্পেশালি যোনটো মানুহৰ বহুতিৰ বা দূৰত আছে য'ত আৰ্টিফিশিয়াল লাইট আহিব নোৱাৰে হেবিলাকক আমি ডেজিগনেটেড ৰিজাৰ্ভ কৰি ৰাখিব লাগিব আৰু এই কোৱেশ্চনটো সোধা গৈছে কি ইয়াৰ ভিতৰতে এখন টাইগাৰ ৰিজাৰ্ভ আছে যাক প্ৰথম ভাৰতৰ ডাৰ্ক স্কাই পাৰ্ক হিচাপে ডেজিগনেট কৰা গৈছে আৰু ইয়াৰ শুদ্ধ উত্তৰটো হ'ব বি পেন্স টাইগাৰ ৰিজাৰ্ভ আৰু আছে ক'ত এটো মহাৰাষ্ট্ৰত ঠিক আছে আছে ক'ত এটো মহাৰাষ্ট্ৰত মুভিং এহেড অসম হিষ্ট্ৰী এটা কোৱেশ্চনলৈ আহিছো ইয়াতে কোৱা গৈছে ভগদত্তৰ ওপৰত কেটামান ষ্টেটমেন্ট দিয়া গৈছে আৰু আমাক কাৰেক্ট অপশনটো খুদিছে ঠিক আছে তো প্ৰথম ষ্টেটমেন্টত কোৱা গৈছে কি ভগদত্ত ইজ ফেমাস ফৰ গিভিং হিজ ডটাৰ ভানুমতি ইন ম্যাৰেজ টু দুৰ্যোধন এটোটো ষ্টেটমেন্ট কাৰেক্ট হয় হু ইজ দা এল্ডেষ্ট অফ দা কৌৰৱস দিস ইজ আ কাৰেক্ট ষ্টেটমেন্ট এটা যেহেতু আমি গম পাইছো কি 1 টু কাৰেক্ট ষ্টেটমেন্ট হয় আৰু এই অপশন বি টুত 1 টু নাই সো আমি অপশন বি টু অটোমেটিক্যালি এলিমিনেট কৰি দিব পাৰিলো ইয়াতে কোৱা গৈছে ভগদত্তই ৰণখন লাগিছিলে মহাভাৰতৰ ৰণখন লাগিছিলে বা যুদ্ধখন লাগিছিলে কৌৰৱসকলৰ লগত that is also correct এতিয়া য'ত আমাৰ টু ষ্টেটমেন্ট টু নাই আমি হেতু কাটি দিব পাৰো এতিয়া আমি আহি গৈছো 50-50 ষ্টেজত উইদাউট ইভেন ৰিডিং দা থাৰ্ড ষ্টেটমেন্ট এতিয়া আমি থাৰ্ড ষ্টেটমেন্টটো যদি পঢ়ো ইয়াতে কোৱা গৈছে কি দীঘলী পুখুৰী আমাৰ গুৱাহাটীত যে আছে এই দীঘলী পুখুৰীটো ভগদত্তৰ দ্বাৰা এক্সকাভেট কৰা গৈছে যেতিয়া ভানুমতিৰ বিবাহ হয় দুৰ্যোধনৰ লকে আৰু হেতু আমি ফ্যাকচুয়ালি জানো কি ইট ইজ কাৰেক্ট সো অপশনটো এটোৱে হ'ব কি অপশন ডি টু ইয়াতে কাৰেক্ট ষ্টেটমেন্ট হিচাপে হ'ব ঠিক আছে অপশন ডি টু কাৰেক্ট ষ্টেটমেন্ট হিচাপে হ'ব
কুৱেশ্যন নম্বৰ 32 লৈ আহি গৈছো কুৱেশ্যন নম্বৰ 32 কৈছে কি মহম্মদ ভক্তিয়াৰ খিলজিৰ কথা কৈছে আৰু তেওঁৰ সময়তে তেওঁ যেটো ইনভেজন কৰিছে ঠিক আছে হেতু কেতিয়া কৰিছে মহামদিয়ান সকলৰ প্ৰথম ইনভেজন আছিলে আমাৰ কামৰূপা বা অসমৰ ফেলে আৰু তেওঁৰ ইনভেজনটোৰ পিছতে মধ্যযুগৰ আৰম্ভ হৈ যায় আমাৰ অসম ৰাজ্যখনত ঠিক আছে এতিয়া তিনটা স্টেটমেন্ট দিয়া গৈছে আৰু ইয়াতো কাৰেক্ট অপচনটোৱে সুধা আছে ঠিক আছে ইয়াতে কোৱা গৈছে কি মহম্মদ ভক্তিয়াৰ খিলজিৰ অবজেক্টিভটো আছিলে কি তেওঁ টিবেটলৈ যাবলৈ বিচাৰিছিলে তুৰ্কিস্তানলৈ বোলে যাব বিচাৰিছিলে চাইনালৈ যাব বিচাৰিছিলে আৰু কামৰূপালৈ আহিছিলে জাস্ট এজ এ ট্ৰানজিটৰি পিৰিয়ড হিচাপে জাস্ট এজ এ ট্ৰানজিটৰি ৰুট হিচাপে পিৰিয়ড নহয় ৰুট হিচাপে মানে যাবলৈ বিচাৰিছিলে ডিব্ৰুগড়লৈ কিন্তু পাৰ হৈ যাব লগা হৈছে এতিয়া যোৰহাট তেনেকুৱা এটা কথা কৈছে আৰু আগলৈ চাইছো আমি ইয়াতে কোৱা গৈছে কি লোকেল স্থানীয় যোনজন ৰজা আছিলে কামৰূপৰ তেওঁৰ নামটো আছিলে পৃথু এটোটো কাৰেক্ট স্টেটমেন্ট হয় আমি সবে জানো সো অপশন 2 যত নাই আমি হেতু এলিমিনেট কৰি দিব পাৰো ইয়াৰ লগতে কৈছে কি শিলখাকু দলংখন যোনটো ভক্তিয়াৰ খিলজিৰ যোনটো ফোৰ্স বিলাকে বা সেনাই ইউজ কৰিছিলে ইনভেজনৰ সময়ত এটো বৰনদীৰ ওপৰত হাজুৰ ওচৰত বৰনদীৰ ওপৰত নিৰ্মাণ কৰা গৈছিলে এটো এটা কাৰেক্ট স্টেটমেন্ট হয় আমি জানো কি দিস ইজ এ কাৰেক্ট স্টেটমেন্ট এতিয়া আমি এ2 কাটি দিব পাৰো এতিয়া আমাৰ মেইন ইন্টেনশনটো আছে কি ফাৰ্স্ট স্টেটমেন্টটো কাৰেক্ট হয় নহয় যেহেতু আমাক কাৰেক্টে খুদিছে এতিয়া আমি চাব লাগিব কি তেওঁ টিবেটলৈ যাব বিচাৰিছিলে তুৰ্কিস্তানলৈ যাব বিচাৰিছিলে আৰু চাইনালৈও যাব বিচাৰিছিলে আৰু হেতু কাৰণে কামৰূপা আহিব বিচাৰিছিল ডাইৰেক্টলি কামৰূপলৈ আহি পেলাই আক্ৰমণ কৰিব বিচৰা নাছিলে তেওঁ আক্ৰমণ কৰিব বিচাৰিছিলে চাইনা তেওঁ আক্ৰমণ কৰিব বিচাৰিছিলে টিবেটত হেকাৰণে কামৰূপা জাস্ট পাৰ হ'ব বিচাৰিছিলে এটোটো এটা শুদ্ধ স্টেটমেন্ট হয় আৰু হেতু কাৰণে আমি অপশন বি টু এলিমিনেট কৰি অপশন সি টু অল অফ দা এবাভ statements are correct বুলি ভাবিব পাৰো সো 32 ৰ এনসাৰটো হ'ব ডি 33 লে আহিছো ইয়াতে কৈছে কি কোন দুটা নতুন অফিস বা নতুন অফিসাৰ বা বিষয়া এড কৰা গৈছিলে প্ৰতাপ সিংহৰ দ্বাৰা কোনোবাই যদি জানে প্ৰতাপ সিংহৰ আহোম নামটো কি আছিল তাই আহোম নামটো কি আছিল কমেন্ট সেকশনত তোমালোকে মেনশন কৰিব পাৰিবা এতিয়া কোন দুটা নতুন অফিস প্ৰতাপ সিংহৰ দ্বাৰা এড বা ইন্ট্ৰোডিউস কৰা গৈছিলে প্ৰথম অপশনটো দিয়া গৈছে বুঢ়া গোহাঁই আৰু বৰপাত্ৰ গোহাঁই এটোটো হবই নোৱাৰে তোমালোকে জানাই আগতে আহি গৈছে ইয়াৰ আগত তাৰ পিছত সেকেন্ড অপশনটো দিছে বৰবৰুৱা আৰু বৰফুকন অপশন সি টু দিছে ৰাজমন্ত্ৰী আৰু বৰপাত্ৰ গোহাঁই আৰু ডি টু দিছে ফুকন আৰু বৰুৱা চেষ্টা কৰাচোন তোমালোকে যদি নিজে এনসাৰটো দিব পাৰা আৰু শুদ্ধ এনসাৰটো হ'ব অপশন বি বৰবৰুৱা যাক কি ফাংশনস দিয়া গৈছিলে কি কৰ্ম দিয়া গৈছিলে তেওঁ সেনাৰ মুৰব্বীও আছিল এটা কিছুমান পইণ্টত আৰু তেওঁ জাস্টিস সিস্টেম বা ন্যায় সিস্টেমটোৰো মুৰব্বী হয় আৰু এই বৰফুকনজনক ভাইসৰয় হিচাপে এপইন্ট কৰিছিলে টু দা ৱেষ্টাৰ্ণ পাৰ্ট অফ দা আহোম কিংডম ঠিক আছে ৱেষ্টাৰ্ণ পাৰ্ট কি হ'ব আমি এতিয়া য'ত লাইভ হৈ আছো তাৰ পৰা কামৰূপা যিখিনি ক্ষেত্ৰ আছে পশ্চিম ফালে অসমৰ ঠিক আছে অসমৰ পশ্চিম ফালে যিমানখিনি ক্ষেত্ৰ আছে সেইখিনি ভাইসৰয় হিচাপে এতিয়া ভাইসৰয় টাৰ্মটো আমি শুনিছিলো গভৰ্নমেন্ট অফ ইণ্ডিয়া এক্ট 1858 ত আহিছিলে আৰু ভাইসৰয় মানে কি ৰজাৰ প্ৰতিনিধি ৰজা বা ৰাণীৰ বা মনাৰ্কজনীৰ ৰিপ্ৰেজেন্টেটিভ ঠিক আছে কিছুমান এডিশনাল নলেজ মই যেনেকে যেতিয়া দিব পাৰো তোমালোকক দি গৈ আছো সো ইয়াতে বৰবৰুৱা পোষ্টটো ক্ৰিয়েট কৰা গৈছিলে প্ৰতাপ সিংহৰ দ্বাৰা আৰু বৰফুকন পদটো ক্ৰিয়েট কৰা গৈছিলে 34 লে আহিছো which among the following poets দুৰ্লভ নাৰায়ণৰ ৰাজ দৰবাৰত আছিলে যোনে প্ৰহ্লাদ চৰিত্ৰটো লিখিছিলে এটো তোমালোকলৈ এৰি দিছো ইজি কোৱেশ্চন এটা হয় লো হ্যাঙ্গিং ফ্ৰুট বুলি কোৱা যায় এবিলাকত ৰং কৰিব নোৱাৰাই মিনিমাম লেভেল অফ আন্ডাৰষ্টেণ্ডিং এটা লৈ পেলাইহে এক্সামত গলে সাকসেসৰ এচিউৰিটিটো অলপ থাকে ঠিক আছে এবিলাকটো সব প্ৰবাবিলিটি গেম হয় কিন্তু লো হ্যাঙ্গিং ফ্ৰুটস বিলাক তোমালোকে কিন্তু কেতিয়াও নুখুৱাকে আহিব নোৱাৰা এটো খাবই লাগিব ওচৰতে আছে পাৰি পেলাই আৰামছে লৈ পেলাই আমটো খাব পাৰিবা তো ইয়াতে অপচন দিয়া গৈছে ৰাম সৰস্বতী হেমা সৰস্বতী হৰিহৰ বিপ্ৰ আৰু আনন্দ কণ্ডলী তোমালোকে এনসাৰটো কমেন্ট সেকশনত প্লিজ মেনশন কৰিবা 10 সেকেন্ডস দি দিছো কোৱেশ্চনটো ভালকে চাই লোৱা ঠিক আছে প্ৰহ্লাদ চৰিত্ৰ মানে ডাইৰেক্টলি খুদা গৈছে প্ৰহ্লাদ চৰিত্ৰ কোনে লিখিছে 35 লে আহিছো ইয়াতে কিছুমান স্টেটমেন্ট দিয়া গৈছে উইথ ৰিলেশন টু আহোম কিং ৰুদ্ৰ সিংহ
ঠিক আছে ৰুদ্ৰসিংহ ইয়াতে কোৱা গৈছে ৰুদ্ৰসিংহই নামদাং দলংখন আৰু মেটেকা আলি নিৰ্মাণ কৰিছে 5টা নতুন খেল তেওঁলোকৰ আহোমসকলৰ খেল সিস্টেম চলিছিলে 5টা নতুন খেল ইন্ট্ৰোডিউস কৰা বুলি কৈছে আৰু ইয়াতে কবিৰাজ চক্ৰৱৰ্তী তেওঁ ৰাজকবি হিচাপে ৰুদ্ৰসিংহৰ দৰবাৰত হেৰি কৰিছিলে সাৰ্ভ কৰিছিলে তো আমি প্ৰথম স্টেটমেন্টটো জানো কি এটো একদম কাৰেক্ট স্টেটমেন্ট হয় ঠিক আছে সো যেহেতু প্ৰথম স্টেটমেন্টটো কাৰেক্ট হয় তো বি অপশনটো অলৰেডি এলিমিনেট হৈ গৈছে আমি থাৰ্ড স্টেটমেন্টটো জানো কি কবিৰাজ চক্ৰৱৰ্তী সাৰ্ভড এজ দা কোৰ্ট পয়েট অফ ৰুদ্ৰসিংহ সো থাৰ্ড স্টেটমেন্টটো কাৰেক্ট সো অপশন এ টো এলিমিনেট হৈ গল এতিয়া আমাৰ অকল এলিমিনেশন মেথডটোত আছে সি আৰু ডি দ্যাট ডিপেন্ডস কি আমি এতিয়া অপশন 2 টো যোনটো সেকেন্ড অপশন আছে এই 2 টো কাৰেক্ট কৰো নে ৰং কৰো ঠিক আছে 1 and 3 আছে আৰু এফালে অল অফ দি এবাভ আছে যে তোমালোকে এটো ফ্যাকচুয়ালি জানিব লাগিব কি তেওঁ সময়ত 5টা নতুন খেল ইন্ট্ৰোডিউস কৰা গৈছিল কটকি খাউণ্ড বৈৰাগী ঠিক আছে খাউণ্ড বৈৰাগী আৰু এটা আছিল মোৰ মনত আহা নাই বৰ্তমান ঠিক আছে কটকি কাকতি খাউণ্ড বৈৰাগী আৰু দলৈ ঠিক আছে এই 5টা নতুন খেল তেওঁৰ সময়তে ইন্ট্ৰোডিউস কৰা গৈছে মানে কি হয় কি অপশন যোনটো স্টেটমেন্ট 2 আছে অপশন 2 নহয় স্টেটমেন্ট 2 এই স্টেটমেন্ট 2 টো শুদ্ধ হয় তো স্টেটমেন্ট 2 টো যদি শুদ্ধ হয় আমাক শুদ্ধ এনসাৰটো খুদিছে তো আমাৰ অলৰেডি থাৰ্ড অপশনটো এলিমিনেট হৈ যাব তো এটাই অপশন বাচিব কি অল অফ দি স্টেটমেন্টস আৰ কাৰেক্ট ঠিক আছে অল অফ দি স্টেটমেন্টস আৰ কাৰেক্ট ঠিক আছে ওকে কিছুমানে এনসাৰ দিছে ওকে কাৰেক্ট বি অপশন হয় বি ইজ দ্য কাৰেক্ট অপশন ইয়া প্ৰাণজিৎ ডি নহয় ডি ইজ নট কাৰেক্ট ঠিক আছে ডি ইজ নট কাৰেক্ট বি ইজ কাৰেক্ট এনিৱেজ মুভিং ahead বুজি পাইছা এইটো এনি কাইন্ড অফ ডাউট ইউ কেন আস্ক মি ইফ ইউ ৱান্ট টু যদি সুধিব বিচাৰিছা কিবা ডাউট যদি আছে তোমালোকে সুধিব পাৰা এতিয়া আমি পঢ়িছিলো কবিৰাজ চক্ৰৱৰ্তী তেওঁ কি লিখিছিলে অভিজ্ঞানম শকুন্তলম যোনখন কালিদাসৰ একদম মানে ওয়ান অফ দ্য মোস্ট ৰেকগনাইজেবল মানে ড্ৰামা হয় ন অভিজ্ঞানম শকুন্তলম এখনৰ অনুবাদ কৰিছে ঠিক আছে ইয়াৰ লগতে শংখ সুৰ বন্ধ এখনো মানে text এখন আছে which is attributed to কবিৰাজ চক্ৰৱৰ্তী who was the court poet of ৰুদ্ৰসিংহ so অভিজ্ঞানম শকুন্তলম ঠিক আছে আৰু শংখ সুৰ বন বুলি এখন মানে কিতাপ আছে পুস্তক এখন আছে এখনো এট্ৰিবিউট কৰা গৈছে কি তেওঁৱে লিখিছিলে কবিৰাজ চক্ৰৱৰ্তীয়ে so ইয়াৰ কাৰেক্ট আনসাৰটো কি হ'ব 35 ৰ ডি হ'ব 36 লৈ আহিছো ইয়াতে কোৱা গৈছে কি কোন কিটা পেয়াৰ দিছে দুটা পেয়াৰ দিছে ইয়াতে দিছে জিওগ্ৰাফিক্যাল লোকেশন এটা আৰু ইয়াতে দিছে সনটো যেতিয়া এনেক্স কৰা গৈছে কোনে এনেক্স কৰিছে ব্ৰিটিছে এনেক্স কৰিছে মানে হপিয়াই লৈছে বেলেগৰ আছিল এতিয়া মই নিজৰ বনাই লৈছো তো প্ৰথমটোত কোৱা গৈছে কাছাৰ বুলে এনেক্স কৰা গৈছে 1832 দ্বিতীয় স্টেটমেন্টত কোৱা গৈছে জয়ন্তীয়া পৰ্বত এনেক্স কৰা গৈছিল 1835 ত তাৰ পিছত থাৰ্ড স্টেটমেন্টত কোৱা গৈছে কি নৰ্থ কাছাৰ হিলছ এনসি হিলছ এনেক্স কৰা গৈছিল 1839 ত ঠিক আছে আৰু হদিয়া ঠিক আছে হদিয়া এনেক্স কৰিছিলে বুলে 1854 ত অপশন দিয়া গৈছে 1 only 1 2 and 3 1 and 2 3 and 4 so এতিয়া অকমান ফ্যাকচুয়াল ডিটেইলস বিলাক অলপ মানে কাৰেক্টলি জানিব লাগিব কি কাছাৰ যে এনেক্স কৰিছিলে 1832 that is a correct statement the one নাথাকা স্টেটমেন্টটো আমি এলিমিনেট কৰি দিব পাৰিম ঠিক আছে one নাথাকা স্টেটমেন্টটো এলিমিনেট কৰিব পাৰিম তিৰত সিংহতৰ লগত যেতিয়া ৰন হৈছিলে তেতিয়াই জয়ন্তীয়া হিলছকো এনেক্স কৰা গৈছিল আৰু হেতু সময়টো কাৰেক্ট দিয়া গৈছে 1835 মানে অপশন 2 টো কাৰেক্ট অপশন 2 যেহেতু কাৰেক্ট এতিয়া আমাৰ অপশন 1 টো এলিমিনেট হৈ গল আৰু অপশন ডি টো এলিমিনেট হৈ গল এতিয়া দুটাৰ মাজতে আমাৰ এটা কনফ্লিক্ট আছে এতিয়া ইয়াতে কোৱা গৈছে নৰ্থ কাছাৰ হিলছ ঠিক আছে এনসি হিলছক বুলে এনেক্স কৰা গৈছে 1839 ত আৰু তোমালোকে যদি অসম হিষ্ট্ৰী অলপ পঢ়িছা আৰু ব্ৰিটিছ সকলৰ আগমনৰ কথা অসমত যদি অলপ ভালকে ক্ৰোনোলজিক্যালি তোমালোকে পঢ়িছা তেতিয়া তোমালোকে জানিবা কি কাছাৰক একদম এন্ডৰ ফালে এনেক্স কৰা গৈছে সো 39 হোৱাটো কোনো প্ৰশ্নই নহয় ইয়াৰ লগতে
শদিয়াক কেতিয়া এনেক্স কৰা গৈছে বুলি কোৱা গৈছে 54ত নহয় শদিয়াকো এনেক্স কৰা গৈছিলে যেতিয়াই জয়ন্তীয়া হিলছক এনেক্স কৰাৰ পিছতে তো 54 হ'ব নোৱাৰে সো ইয়াতে কি কৰা গৈছে এই দুইটা অপচনক ইন্টাৰচেঞ্জ কৰি দিয়া গৈছে শদিয়াক এনেক্স কৰিছিলে 1839ত যেতিয়া সিংপুসকলে বিদ্ৰোহ কৰিছিলে আৰু কাছাৰক এনেক্স কৰা গৈছিলে 1854ত যেতিয়া তিৰত সিংহতৰ লগত এটা সংঘৰ্ষ হৈছিলে সো এই দুটা স্টেটমেন্ট ৰং হয় আৰু যেহেতু 3 আৰু 4 টো ৰং হয় সো য'ত 3 আছে তোমালোকে যদি কাটি দিয়া শুদ্ধ উত্তৰটো ডাইৰেক্টলি এৰাইভ কৰি ল'ব পাৰিবা ঠিক আছে আৰু শুদ্ধ উত্তৰটো হ'ব C 1 and 2 statements are only correct আকৌ আইছো পাইক সকলৰ কথা আহোম সাম্ৰাজ্য বা আহোম ৰাজ্যখনত ইয়াতে কোৱা গৈছে কানাৰী পাইক বিলাকে তেওঁলোকৰ সেৱা দিছিলে সৈন্য হিচাপে বা লেবাৰৰ হিচাপে বা শ্ৰমিকৰ হিচাপে সমুৱা ক্লাছটোক তাৰছত নেক্সট স্টেটমেন্টটোতে কোৱা গৈছে কি সমুৱা যোনবিলাক পাইক আছিলে তেওঁলোকে কিন্তু কোনো শ্ৰম কৰা নাছিলে নন মেনুৱেল ৱৰ্ক কৰা নাছিলে ঠিক আছে নন মেনুৱেল ৱৰ্ক কৰা নাছিলে আৰু কোৱা গৈছিলে কি সমাজত তেওঁলোকৰ মৰ্যাদাও কিন্তু বেছি আছিলে এটো কিন্তু শুদ্ধ স্টেটমেন্ট হয় আৰু আমাক খুদিছে কাৰেক্ট ঠিক আছে এতিয়া 2 টো যদি শুদ্ধ স্টেটমেন্ট হয় য'ত 2 নাই আমি হেতু 2 টোক ডাইৰেক্টলি কাটি দিব পাৰিম ঠিক আছে 2 টোক আমি ডাইৰেক্টলি কাটি দিব পাৰিম ইয়াৰ লগতে কৈছে কি যোনবিলাক পায়েক সকল আছিলে আৰু পায়েক সকলৰ যোনবিলাক মাইনৰ ক্লাছ আছিলে সৰু যেটো মৰ্যাদাৰ পাইক বিলাক আছিলে তেওঁলোকৰ ভিতৰত ইনক্লুড কৰে বিলাটিয়া সকল দেউলিয়া সকল আৰু বাহাটিয়া সকল এই বিলাটিয়া সকল ভাড়াত থাকে টিনেন্ট হিচাপে ভাড়াটিয়া হয় একচুয়ালি যোনবিলাক ডাঙৰ ডাঙৰ বিষয়াৰ ঘৰবিলাক থাকে তাতে তেওঁলোকে ভাড়া হিচাপে থাকে দেউলিয়া সকলে মন্দিৰৰ লগত এছ'চিয়েটেড হৈ আছে ঠিক আছে মন্দিৰৰ লগত এছ'চিয়েটেড হৈ আছে আৰু বাহাটিয়াৰ সকল যোনবিলাক পৰ্বতত থকা যোনবিলাক ৰজা হয় বা লৰ্ডছ বিলাক হয় এই তেওঁলোকৰ লগত তেওঁলোক এছ'চিয়েটেড হৈ আছে আৰু ইয়াতে কৈছে কি তেওঁলোকৰ যেটো বৰ্গ আছে সেই বৰ্গটো কিন্তু কম মাৰ্কদণ্ডৰ বৰ্গ হয় পাইক বিলাকৰ মাজত আৰু এটো এটা কিন্তু শুদ্ধ স্টেটমেন্ট হয় এতিয়া আমি চাব লাগিব কোড 2 টো নাই কোড 3 টো নাই সৰি সো অপশন 1 ত আমি দেখিছো কি 1 and 2 হে দিয়া আছে 3 টো নাই সো এটো শুদ্ধ উত্তৰ হ'বই নোৱাৰে ঠিক আছে সো এতিয়া তোমালোকে ৰিস্ক ল'ব লাগিব এই দুইটাৰ ভিতৰত কি 2 আৰু 3 টো কাৰেক্ট নে 1 2 and 3 অল আৰ কাৰেক্ট আৰু অলৰেডি আমি এটা কথা গম পাইছো কি 1 2 টো কাৰেক্টে হয় বিকজ কানাৰী পাইক বিলাকৰ যেটো মৰ্যাদা আছিল ন হেতু সৈন্য হিচাপে বা শ্ৰমিক হিচাপে আছিল এটো 1 2 টো থাকিবই লাগিব আৰু 1 থাকা স্টেটমেন্ট কিন্তু এটাই আছে এনেকে যদি কমন সেন্স তোমালোকে এক্সামত লগাব পাৰা যেতিয়া তোমালোকে কুল থাকিবা আৰু বহুত প্ৰেক্টিস কৰিলে বা গাইডেন্স তোমালোকক যদি ভালকে দিয়ে তেতিয়া তোমালোকে কিন্তু শুদ্ধ উত্তৰটো উলিয়াই ল'ব পাৰিবা অপচন বিলাক নাজানিলেও কিন্তু মেইন কিটো কি হয় ৰাইট গাইডেন্স পাব লাগিব গাইডেন্স পালে তোমালোকে কুল থাকিব পাৰিবা আৰু কিছুমান মেথডলজি এপ্লাই কৰিব পাৰিবা যাৰ দ্বাৰা তোমালোকে স্মাৰ্ট ষ্টাডি কৰি পেলাই পাৰফৰমেন্সটো তোমালোকৰ অলপ বেছি বেটাৰ হ'ব সো ইয়াতে অপচনটো কি হ'ব কি সি অপচনটো যোনটো হয় হেতু কাৰেক্ট হ'ব ঠিক আছে সি অপচনটো কাৰেক্ট হ'ব 38 লৈ যদি আহো সিম্পল এটা কোৱেশ্চন কোডা গৈছে প্ৰথম যোনটো সেশন পাতা গৈছিল অসম ছাত্ৰ কনফাৰেন্সৰ 1916ত ইয়াতে কোনে প্ৰিসাইড কৰিছিলে আৰু এনসাৰটো তোমালোকে জানাই সাহিত্য ৰথী লক্ষ্মীনাথ বেজবৰুৱা এতিয়া এটুক যদি মই অকমান টানকে সোধো কোট পাতা গৈছিলে কোট হেল্ড কৰা গৈছিলে আসাম ষ্টুডেন্ট কনফাৰেন্সৰ প্ৰথম অধিৱেশনখন কোনোবাই যদি জানা প্লিজ কমেন্টত মেনশন কৰা এনসাৰটো ডি আছিলে কোনটো কৈ আছে প্ৰাঞ্জিতে কোনটো কোৱেশ্চন কৈ আছে ডি আছিলে বুলি ডি এটো ডি ন ৰুদ্ৰসিংহ ডি আছিলে কাৰেক্ট হয় এটো কৈ আছিলে ন ঠিক আছে ওকে কোৱেশ্চন নাম্বাৰটো তোমালোকে মেনশন কৰিবা যেতিয়া উত্তৰ দিয়া বহুত কিটা কোৱেশ্চন আমি খেলি আছো তো কোনে কোনটো কথা লৈ কৈ আছে মই ক'ব নোৱাৰিম তো কোৱেশ্চন নাম্বাৰটো তোমালোকে মেনশন কৰি দিবা ঠিক আছে মুভিং এহেড প্ৰথম সেশনটো এটা কোড ফাইল কৰা গৈছিল গুৱাহাটীৰ কোড লতাশিল খেলপথাৰ ঠিক আছে লতাশিল খেলপথাৰ প্ৰথম সেশনটো ইয়াৰ লগতে সিম্পল এটা কোৱেশ্চন সোধা গৈছে দেৱী চন্দ্ৰগুপ্তান বুলি এখন ফেমাস কিতাপ আছে গুপ্তা পিৰিয়ডৰ ইতিহাসটো জিনিঅলজিটো তেওঁলোকৰ বংশৱালীটো আমি গম পাওঁ কোনে লিখিছিলে সিধা এনসাৰ হয় বিশাখা দত্ত বেলেগ এখন কিতাপৰ নাম যদি কওঁ মুদ্ৰা ৰাক্ষসা
মুদ্ৰা ৰাক্ষসা মৌৰ্যসকলৰ আমি ইতিহাস গম পাওঁ ইয়াৰ পৰা মৌৰ্যসকলৰ ইতিহাস গম পাওঁ অকল মৌৰ্যসকলৰে গম নাপাওঁ তাৰ পিছৰ অহা বংশবিলাকৰো গম পাওঁ চুংগাসকলৰ কথাও আমি গম পাওঁ কিন্তু মৌৰ্যসকলৰ ইতিহাসটো কিন্তু আমি মুদ্ৰা ৰাক্ষসৰ পৰা গম পাওঁ যোনটো বিশাখা দত্তই লিখিছিলে ইয়াৰ লগতে আহিছো হুইচ অফ দ্য ফলোইং লিডাৰ্ছ ৱাৰ নট এছ'চিয়েটেড নট বুলি যেতিয়া আহিব ন এইটো পুৰা মাৰ্ক কৰি ল'বা যাতে চকুত থাকে নট এছ'চিয়েটেড সুধিছে দেই কি ইণ্ডিয়ান নেশ্যনেল কংগ্ৰেছৰ ফৰ্মেশ্যন কথাটো সুধিছে যেতিয়া গঠন হৈছিলে এই যিটো অৰ্গেনাইজেশ্যন হয় এই যিটো দল হয় এই যিটো পলিটিকেল এটা প্লেটফৰ্ম হয় যেতিয়া ফৰ্ম হৈছিলে ফৰ্মটো জানোৱেই 1885 কোনে ফৰ্ম কৰিছিলে এলেন অক্টেভিয়ান হোম ৰিটায়াৰ্ড চিভিল চাৰ্ভেণ্ট এজন আছিলে সেইটো সময়ত গভৰ্ণৰ জেনেৰেল কোন আছিলে লৰ্ড ডাফলিন আছিলে সুধিব পাৰে এইবিলাক কুৱেশ্যন জানি থোৱাটো ইম্পৰ্টেণ্ট হয় চ' ইয়াতে সুধিছে কি কোনে এছ'চিয়েটেড হৈ থকা নাই এই নেতাবিলাকৰ মাজত এওহিম এছ'চিয়েটেড দাদাভাই নেৰজী অফক'ৰ্ছ এছ'চিয়েটেড ড্ৰেইন অফ ৱেল্থ থিয়ৰিটো তেওঁৱে আনিছে পভাৰ্টি এণ্ড আন ব্ৰিটিছ ৰুল ইন ইণ্ডিয়া কিতাপখনৰ আণ্ডাৰত এতিয়া এটা কুৱেশ্যন তোমালোকক মই সুধিছোঁ প্ৰথম ভাৰতীয় মেম্বাৰ অফ পাৰ্লিয়ামেণ্ট ইন দ্য ব্ৰিটিছ পাৰ্লিয়ামেণ্ট ফাৰ্ষ্ট ইণ্ডিয়ান MP in Westminster কোন হয় এটো পিছতটো জুনে চাই আছা কমেন্ট সেকশনত মেনশন কৰিবা যদি নাজানা গুগল কৰি সাৰ্চ কৰিবা প্ৰথম ইণ্ডিয়ান MP ইন ওয়েষ্টমিনিষ্টাৰ মানে ব্ৰিটিছ পাৰ্লিয়ামেণ্ট কোন হয় ঠিক আছে তো ইয়াতে সুধিছে আমি এতিয়া আমাৰ কোৱেশ্চনটোলে ঘূৰি আহিছো এটো তোমালোকৰ কাৰণে এটা হোমৱৰ্ক দিছো ঠিক আছে নতুন নলেজ পালে মানা কৰিব নালাগে এনিৱেজ তো মই কৈ আছিলো কি কোনজন লিডাৰ এছ'চিয়েটেড হৈ থকা নাছিলে কংগ্ৰেছৰ গঠনৰ সময়ত ঠিক আছে কেতিয়া গঠন হৈছিলে 1885 এওহিম এছ'চিয়েটেড হৈ আছে তেওঁৱে মূল মানুহজন হয় ঠিক আছে তাৰ পিছত দাদাভাই নেৰজী অফক'ৰ্ছ এছ'চিয়েটেড হৈ আছে সুৰেন্দ্ৰনাথ বেনাৰ্জী তেওঁ এছ'চিয়েটেড হৈ আছে তেওঁৰ এখন নিউজপেপাৰ আছিল নিউজপেপাৰখনৰ নামটো কি হয় দা বেংগলী বুলি ঠিক আছে এতিয়া কোন এছ'চিয়েটেড হৈ থকা নাছিলে বাল গংগাধৰ তিলক কিন্তু ফৰ্মেশ্যনৰ সময়তহে এছ'চিয়েটেড হৈ থকা নাছিলে তাৰ পিছত কিন্তু এছ'চিয়েটেড হৈ আছিলে আৰু তেওঁ এক্সট্ৰিমিষ্ট বা গৰম দলৰ এজন ইম্পৰ্টেণ্ট লোক আছিলে ত্ৰিমূৰ্তি আছিলে তেওঁলোকৰ লালা ৰাজপত ৰায় বাল গংগাধৰ তিলক আৰু বিপিন চন্দ্ৰ পাল আকৌ এবাৰ কৈ দিছো লালা ৰাজপত ৰায় বাল গংগাধৰ তিলক আৰু বিপিন চন্দ্ৰ পাল এই তিনজনৰ গৰম দলৰ যি তিনজন ইম্পৰ্টেণ্ট মেম্বাৰ আছিলে তাৰে পাৰ্ট আছিলে কিন্তু যেতিয়া কংগ্ৰেছৰ গঠন হৈছিলে তেতিয়া বাল গংগাধৰ তিলক এছ'চিয়েটেড হৈ থকা নাছিলে তেওঁ দুখন নিউজপেপাৰ পাব্লিছ কৰিছিলে সেই দুখন নিউজ সিম্পল কুৱেশ্যন এটা কৈছে ফাইনেল অথৰিটি কোন হয় উইথ ৰিগাৰ্ডছ টু মানি বিল আণ্ডাৰ আৰ্টিকল কিমান হ'ব 110 আৰু সিম্পল এনসাৰ হয় স্পিকাৰ অফ দা লোকসভা ৰাজ্যসভাৰ ইয়াতে পইচা ৰিলেটেড যদি কিবা মেটাৰ আহে ৰাজ্যসভাৰ একো নাথাকে জাষ্ট নন বাইণ্ডিং মানে এডভাইজৰি কিছুমান ইস্যু কৰিব পাৰিব কিন্তু লোকসভাৰ ওপৰত সেই ৰেকমেণ্ডেশ্যন বিলাক কিন্তু বাইণ্ডিং নহয় জাষ্ট তেওঁলোকে হেৰি কৰিব পাৰিব এক্সামিন কৰি ল'ব পাৰিব বাজেটখন বুলি অলপ এক্সামিন কৰি ল'লে কিন্তু এনেকে ভোট এগেইনষ্ট কৰিব নোৱাৰে এইটো কিন্তু মানি ৰিলেটেড এনি মেটাৰ যদি আহে লোকসভা হাউচ অফ দ্য পিপুলৰহে এক্সক্লুচিভ জুৰিছডিকশ্যন হয় যাৰ ওপৰত তেওঁলোকে নিজৰ বিল এক্ট ইনেক্ট কৰিব পাৰে কনচেপ্ট অফ জইণ্ট চেটিং ক'ৰ পৰা আহিছিলে অষ্ট্ৰেলিয়াৰ পৰা আহিছিলে এতিয়া এটোটো হ'ল ইজি কুৱেশ্যন তিনিখন বিলৰ নাম কোৱা যোনটো জইণ্ট চিটিঙৰ দ্বাৰা লেজিসলেট কৰা গৈছে তিনিখনে কৰা গৈছে আজিলৈকে তিনিখনে কৰা গৈছে প্ৰথমখন হয় ডাউৰি প্ৰহিবিশ্যন এক্ট 1960 দ্বিতীয়খন হয় বেংকিং কমিশ্যন ৰিপেল এক্ট অটৰাই দিছে কিবা এটা ৰেগুলেশ্যন এটা আছিলে বেংকিঙৰ কিবা কমিশ্যনৰ হেৰি এটা আছিলে সেইটো অটৰাই দিছে ৰিপেল কৰিছে মানে অটৰাই দিছে আৰু থাৰ্ডটো হ'ব প্ৰিভেনশ্যন অফ টেৰৰিজম এক্ট 2002 ঠিক আছে এই তিনিখন বিলে আমাৰ ভাৰতীয় সংবিধানৰ ইতিহাসত ভাৰতীয়
গণতন্ত্ৰৰ ইতিহাসত এই তিনিখন বিলে পাছ কৰা গৈছে উইথ দ্য ইউজিং দ্য প্ৰভিজন অফ জইণ্ট চিটিং আৰু মনত ৰাখিবা জইণ্ট চিটিং যেতিয়া হৈ যায় ন লোকসভাৰে মাতটো বেছি থাকে কাৰণ লোকসভাৰ ৰিপ্ৰেজেণ্টেশ্যন বেছি হয় 500 প্লাছ ৰাজ্যসভাৰ 240 মান আছে ঠিক আছে তো লোকসভাৰে দবদবাটো বেছি হয় আৰু কোন প্ৰিসাইডিং অফিচাৰ হয় জইণ্ট চিটিঙৰ কোন প্ৰিসাইডিং অফিচাৰ হয় প্লিজ কমেন্ট সেকশনত মেনশন কৰা হু ইজ দ্য প্ৰিসাইডিং অফিচাৰ ডিউৰিং দ্য জইণ্ট চিটিং এতিয়া প্ৰেসিডেন্ট অফ ইন্ডিয়া লৈ পেলাই কিছুমান কনসিডাৰ কৰিব দিছে স্টেটমেন্ট বিলাক আৰু আমাকে সুধিছে কাৰেক্টটো সুধিছে ডাইৰেক্টলি কৈছে কি ইনডাইৰেক্টলি ইলেক্ট কৰা যায় কাৰেক্ট হয় বাই দ্য মেম্বাৰ্স অফ লোকসভা ৰাজ্যসভা অনলি বুলি দিছে যেতিয়া অনলি বুলি দিয়ে ন তেতিয়া গম পাবা কি কিবা এটা বস্তু ম্যানুফ্যাকচাৰ কৰিব বিচাৰিছে আৰ্টিফিশিয়ালি আহিছে অনলি ঠিক আছে বাৰু আমি ৰৈ গৈছো এতিয়ালৈকে তাৰপিছত কৈছে কি মিনিমাম এজটো বোলে 30 বছৰ হয় মানে 29 ইয়াৰ্স হলে প্ৰেসিডেন্ট হ'ব নোৱাৰে কিন্তু 30 বা 31 হৈ গলে প্ৰেসিডেন্ট হ'ব পাৰে এটো কিন্তু আমি ফ্যাকচুয়ালি জানো কি ৰং হয় এতিয়া আমি জানিব লাগিব কোৱালিফিকেশন কি হয় প্ৰেসিডেন্ট হ'ব কাৰণে প্ৰথম কোৱালিফিকেশনটো হ'ব কি ভাৰতীয় নাগৰিক হ'ব লাগিব দ্বিতীয় কোৱালিফিকেশনটো হ'ব কি তেওঁ মিনিমাম 35 ইয়াৰ্স পাৰ কৰিব লাগিব ঠিক আছে সো এই স্টেটমেন্টটো ৰং মানে টু ৰং বোথটো ৰং ঠিক আছে এতিয়া এ আৰু ডি হে আছে তাৰপিছত আনাদাৰ কোৱালিফিকেশন কি হয় কি তেওঁ এলিজিবল হ'ব লাগিব লোকসভাৰ এমপি হ'ব কাৰণে আৰু তেওঁৰ ইলেকশনত কোন পাৰ্টিসিপেট কৰিব ইলেক্টেড মেম্বাৰ নমিনেটেড মেম্বাৰ পাৰ্টিসিপেট নকৰে ইলেক্টেড মেম্বাৰ সো মই এখানে ই এটা দিছো ইলেক্টেড মেম্বাৰ অফ দ্য পাৰ্লিয়ামেন্ট প্লাস স্টেট লেজিসলেটিভ এসেম্বলিজ প্লাস ইউনিয়ন টেৰিটৰি তিনটা আছে দিল্লী পণ্ডিচেৰী আৰু জম্মু এণ্ড কাশ্মীৰ এই সকলৰ মানুহবিলাকো ইনক্লুড কৰিব সো এই পইণ্টটোক দি নিদিলে মেনশন কৰা নাই কৈছে অকল লোকসভা আৰু ৰাজ্যসভা সো অটোমেটিক্যালি কি হ'ব 1 টো ৰং হয় এনসাৰটো কি হ'ব ডি হ'ব নান ঠিক আছে ডি হ'ব তাৰ পিছত আহিছো কোনটো আইনৰ দ্বাৰা আমাৰ অসমত বিধানসভা গঠন কৰা গৈছে বিধানসভাটো প্ৰথম গঠন কৰিছিলে 1913ত ঠিক আছে বিধানসভা প্ৰথম গঠন কৰিছিলে 1913ত এতিয়া ইয়াতে কৈছে কি বাই ক্যামেৰেল লেজিসলেচাৰ গঠন কৰা গৈছিলে অসমত কোনটো আইনৰ দ্বাৰা বাই ক্যামেৰেল মানে ইয়াৰ দুটা হাউস থাকিব ইয়াৰ আগত এটাই হাউস আছিল মানে এতিয়া যেনেকে আমাৰ যদি স্টেটস বিলাকৰ যদি প্ৰভিজনটো চাও সংবিধানে কি দিয়ে এটা হয় লেজিসলেটিভ এসেম্বলি আৰু দ্বিতীয় হাউসটো ৰাজ্যবিলাকৰ কি আছে লেজিসলেটিভ কাউন্সিল এতিয়া আমি ইয়াৰ ডেফটত না যাও জাস্ট সিম্পল কোৱেশ্চন এটা সুধিছে কি এই বাই ক্যামেৰেল লেজিসলেচাৰ দুটা ঘৰ থকা বিধানসভা বা সভা অসমত কেতিয়া কোনটো আইনৰ দ্বাৰা লেজিসলেট কৰা গৈছে আৰু এটো হ'ব গভৰ্নমেন্ট অফ ইন্ডিয়া এক্ট 1935 ঠিক আছে এতিয়া আৰু এটা কোৱেশ্চন মই তোমালোকক সুধিব পাৰো কি কোন আছিলে প্ৰিসাইডিং অফিচাৰ যেতিয়া প্ৰথমবাৰৰ কাৰণে অসমত ব্ৰিটিছৰ দ্বাৰা অসমৰ নিজৰ কাৰণে যেতিয়া বিধানসভাটো এলোকেট কৰা গৈছিল তেতিয়া লেজিসলেটিভ কাউন্সিল বুলি কৈছিলে তেওঁলোকে সেই লেজিসলেটিভ কাউন্সিলটোৰ প্ৰথমজন স্পিকাৰ কোন আছিল ঠিক আছে প্ৰথমজন স্পিকাৰ কোন আছিল এটো তোমালোকে চাই পেলাই মোক প্লিজ কমেন্ট সেকশনত মেনশন কৰিবা ঠিক আছে প্ৰথমজন স্পিকাৰ কোন আছিল 1913ত যেতিয়া প্ৰথম লেজিসলেটিভ এসেম্বলিটো বা বাই ক্যামেৰেল ইউনিক্যামেৰেল লেজিসলেচাৰ এটা যেতিয়া এস্টাবলিশ কৰা গৈছিল ভাৰতত এটাই হাউস আছিল তাৰ প্ৰেসিডেন্টজন কোন আছিল বা মিটিংটো কোনে হেড কৰিছিল হু ওয়াজ দ্য পারসন কমেন্ট সেকশন প্লিজ মেনশন কৰা ঠিক আছে যদি নাজানা মই কৈ দিছো স্যার আৰ্চিবল ইলছে ঠিক আছে স্যার আৰ্চিবল ইলছ ঠিক আছে হি ওয়াজ দ্য ফার্স্ট মানে প্ৰিসাইডিং অফিচাৰ অফ দ্য হাউস যেতিয়া সভাখন হৈছিল 1913ত আৰু ইয়াতে কোৱেশ্চনটো সুধিছে কি বাই ক্যামেৰেল লেজিসলেচাৰ কোনটো আইনৰ আন্ডাৰত অসমত কৰা গৈছিল আৰু এটো হ'ব অপচন ডি টু কাৰেক্ট আনসাৰ গভৰ্নমেন্ট অফ ইন্ডিয়া এক্ট 1935 মুভিং অন ইয়াতে সেকুলাৰিজম ধৰ্ম নিৰপেক্ষৰ ওপৰত কিছুমান কোৱেশ্চন সোধা গৈছে আৰু ইয়াতে কাৰেক্ট আনসাৰটো সুধিছে ঠিক আছে কাৰেক্ট আনসাৰটো সুধিছে স্টেটমেন্ট কেইটা ইয়াতে মাৰ্ক কৰি দিয়া নাই মই কৈ দিছো ইয়াতে প্ৰথম স্টেটমেন্ট 1 স্টেটমেন্ট 2
statement 3 আৰু statement 4 ঠিক আছে এই নাম্বাৰ কেইটা মিছ হৈ গৈছে মই ইয়াতে মাৰ্ক কৰি দিছো প্ৰথমতে কোৱা গৈছে কি ইণ্ডিয়া has many religions that is correct ইয়াতে কোৱা গৈছে the state cannot interfere in religious matters okay but this does not seem to be a right answer নহয় state interfere কৰিব পাৰে আমাৰ ইয়াত সদায় conditional হেৰি আছে conditional fundamental rights আছে article 25 ৰ পৰা right to religious freedom to start হৈ যায় আমাৰ part 3 of the constitution কিন্তু কিছুমান caveats আছে কিছুমান conditions আছে কেনেকৈ হ'ব public order morality ধৰ্মৰ নামত বোলে কোনোবাই ললেছনেছ কৰিব বিচাৰিছে অৰাজকতা কৰিব বিচাৰিছে হেতু এলাও কৰিব নেকি নকৰে তেতিয়া ষ্টেটে ইন্টাৰফেয়াৰ কৰিব সো স্টেটমেন্ট 2 ইজ অলৰেডি ৰং সো আমি ইয়াত চাব লাগিব কি 2 কোড আছে আৰু 2 থকা স্টেটমেন্টস আৰ ৰং ঠিক আছে ডাইৰেক্টলি উলিয়াই ললো তাৰপিছত ইয়াতে কৈছে কি দেয়াৰ ইজ নো ৰিলিজন এক্সট্ৰিম ৱৰ্ড cannot not absolute এনেকুৱা টাইপৰ বস্তুবিলাকত অলপ সাৱধান হৈ যাব absolute কথা কৈছে আমি পঢ়ি আছো সামাজিক বিজ্ঞানত কেতিয়াও absolute বস্তু নাথাকে এটো ম্যাথছ বা সায়েন্স নহয় কি 1 to 1 এ হ'ব নহয় 1 to 1.1 1.2 1.11 কিবা হ'ব পাৰে সো absoluteness to নাথাকে কেতিয়াবা থাকিব পাৰে এটো এক্সেপশন হয় এটো তোমালকে পঢ়িলে গম পাই যাবা ভাল গাইডেন্স পালে গম পাই যাবা এনিৱেজ আমি এতিয়া আমাৰ টপিকটো ঘূৰি আহিছো ইয়াতে কৈছে কি দেয়াৰ ইজ নো ৰিলিজন এনেকুৱা কোনো ধৰ্ম নাই আমাৰ ৰাজ্যখন মানে দেশখনক বুজাইছে নেশন ষ্টেটৰ কনসেপ্টক কৈছে ইয়াতে নেশন ষ্টেটৰ কনসেপ্টক কৈছে ঠিক আছে ষ্টেট মানে আৰু মই যদি স্মল লেটাৰত ষ্টেটটো লিখো তেতিয়া ৰাজ্য এখন বুজাইছে বা এডমিনিষ্ট্ৰেটিভ ইউনিট এটাক বুজাইছে কিন্তু ষ্টেট যেতিয়া বুজাইছে ন এটো নেশন ষ্টেট হয় আৰু ইয়াক ক্যাপিটেল এ দি দিয়া গৈছে মানে ইণ্ডিয়াৰ কথা কৈছে কি ভাৰতৰ বোলে কোনো ৰাজ্যিক ধৰ্ম নাই বা ৰাজধৰ্ম নাই দ্যাট ইজ কাৰেক্ট absolutely correct so option 1 টো আমি দেখিছো কাৰেক্ট হয় option 2 টো ৰং হয় option 3 টো কাৰেক্ট হয় ইয়াতে কোৱা গৈছে কি ভাৰতত যোনটো সেকুলাৰিজম আছে ধৰ্ম নিৰপেক্ষতা যোনটো ভাৰতত এতিয়া আছে সংবিধানৰ দ্বাৰা আমাক যেটো দিছে পিৰামলৰ আন্ডাৰত ঠিক আছে তো ইয়াতে কোৱা গৈছে কি এবিলাকক পজিটিভ কনসেপ্ট অফ সেকুলাৰিজম বুলি কোৱা যায় একদম শুদ্ধ কথা দিস ইজ কাৰেক্ট তো আমি কি গম পাইছো কি অপচন 2 টো ৰং হয় 2 টো ৰং হোৱাৰ লগে লগে আমি দুটা অপচনটো এলিমিনেট কৰিলো কিন্তু আমি এতিয়া জানিব লাগিব কি বাকি কিটা কাৰেক্ট হয় আৰু কোনটো মিলি আছে তেনেকে অপচন এ টো 1 টো কাৰেক্ট হয় 3 টো কাৰেক্ট হয় আৰু 4 টো কাৰেক্ট হয় ঠিক আছে ওকে এতিয়া আমি আহিছো এটা নতুন টাইপৰ কোৱেশ্চন যোনটো এটু ডিসকাশন সেশনত তোমালকে এতিয়ালকে দেখা নাই ঠিক আছে এটু অলপ ইউপিএসসি কোৱেশ্চন বিলাক আহে বা কম্বাইন কম্পিটিটিভ এক্সামতো এনেকুৱা টাইপৰ কোৱেশ্চন আহে বেছিভাগ নাহিলেও এটা দুটা কোৱেশ্চন কিন্তু এনেকুৱা এসাৰশন আৰু ৰিজন দিয়া কোৱেশ্চন তোমালকে এক্সপেক্ট কৰিব পাৰা এসাৰশন মানে এটা স্টেটমেন্ট দিয়া যায় আৰু সেই স্টেটমেন্টটো লৈ পেলাই কিবা এটা কথা ক'ব বিচাৰে কিবা এটা বস্তু মানে পুট ফৰৱাৰ্ড কৰে আৰু ইয়াতে কোৱা গৈছে কি ইণ্ডিয়া এণ্ড ভাৰত both the terms are mentioned in the Constitution of India. Wrong, Nikki. It is correct. Both the terms are mentioned in the Constitution of India in article number 1. It is reason to dia koise karon to koise ki ei bostu tu je India and Bharat both the terms are mentioned in the Constitution of India. Tar karon to bole etu hol karon Union Parliament or bole khomota ase ki teoluke mati boundary ঠিক আছে নাম কোনো এখন ৰাজ্যৰ বদলাই দিব পাৰে হেতু কাৰেক্ট হয় under article 3 of the constitution etu hol under article 1 of the constitution these are correct but this is not the explanation for this boundary ba hariar kotha to ba state or jetu change koribo laga kotha no hetu to india aru bharator logot kono link nai article 1 2 logot kono link nai so ami eta bisaribo lagibo yar kotha yate koa goise ki both A and R are true and both assertion and reasons are true. Okay, ঠিক আছে but R is the correct explanation of A. নহয় correct explanation to নহয় reason to etu নহয় etu to ene eta vague statement eta মানে right statement দিয়া গৈছে কিন্তু ইয়াৰ কনটেক্সট নাই assertion ৰ কনটেক্সট নাই second statement লৈ আহিছো ইয়াতে কোৱা গৈছে কি both A and R are true. Both A and R are true. ঠিক আছে এটো article 3 এটো article 1
কিন্তু ইয়াতে কোৱা গৈছে কি reason is not the correct explanation of a. Yes, that is the correct answer. কি এটো ইয়াৰ reason টো assertion টো correct explanation নহয় কিন্তু যেহেতু আমি solve কৰি আছো MCQ so আমি ইয়াতে নৰখো আমি আগৰখিনি চাই লম ইয়াতে চাই লম কি a টো true বুলি কৈছে but r is false নহয় r is also true কিন্তু ইয়াৰ explanation নহয় so option C টো কাট খাই গল option A টো already কাট খাই গল correct explanation বুলি কৈছে so হেকাৰণে কাট খাই গল তো option D ত কোৱা গৈছে কি a is false নাই a টো true হয় false নহয় so এটো কাট খাই গল so ultimately আমি option টো কোনটো আহি গলো option B is the correct answer 47 লৈ আহিছো voting age টো কেতিয়া কমাই দিয়া গৈছে 21 ৰ পৰা 18 লৈ সিধা সিধি কোৱেশ্চন হয় সিধা সিধি আনসাৰ হয় 61st Constitutional Amendment Act ইয়াৰ টো কোনোবাই ক'ব পাৰিব নেকি ৰাজীৱ গান্ধী আছিল হেতু সময়ত প্ৰাইম মিনিষ্টাৰ ইয়াৰটো হ'ব 1988 ঠিক আছে 1988 61st Constitutional Amendment 1988 ত হৈছিল যত ভোটিং এজ টো কমাই দিয়া গৈছিল 21 বছৰৰ পৰা 18 বছৰলৈ 48 ত আহিছো আকৌ এটা assertion দিছে assertion টোত কোৱা গৈছে কি ৰাজ্যখন মানে ক্যাপিটেল লেটাৰ আছে না মানে ইন্ডিয়াৰ কথা কৈছে নেশন ষ্টেটৰ কথা কৈছে ঠিক আছে ইন্ডিয়ায়ে ফ্ৰী বিনামূলীয়া আৰু কম্পালসৰি শিক্ষা অৱদান কৰিব 6 বছৰৰ পৰা 14 বছৰৰ যুৱক বিলাকক বা বাল্য বিলাকক ঠিক আছে কিডস বিলাকক চিলড্ৰেন বিলাকক অল চিলড্ৰেন বুলি কৈছে অল এটো এটা এক্সট্ৰিম স্টেটমেন্ট কিন্তু এটো আমি জানো কি কাৰেক্ট হয় আন্ডাৰ আৰ্টিকল 21A এতিয়া ইয়াতে কাৰণটো দিয়া গৈছে কৈছে কি এখন গণতান্ত্ৰিক সমাজ এখনত শিক্ষাৰ অধিকাৰটো আমি কাৰো পৰাও লৈ ল'ব নোৱাৰো কাৰণ ইয়াৰ লগতে মানৱতাৰ বা নাগৰিকসকলৰ যেটো অধিকাৰ আছে মানৱ অধিকাৰ যোনটো আছে তেওঁলোকৰ লগত বা তেওঁলোকৰ ডেভেলপমেন্টৰ লগত ৰিলেটেড হৈ আছে এটোটো কাৰেক্ট হয় কিন্তু তোমালকে পঢ়িলে আকৌ গম পাবা ইটস কাৰেক্ট দিস ইজ এ কাৰেক্ট আৰু ইয়াতে খুদিছে কি এই দুটা স্টেটমেন্ট পঢ়ি পেলাই আমি কাৰেক্ট এনসাৰটো বিচাৰি উলিয়াব লাগিব তো চাও প্ৰথম স্টেটমেন্টত কৈছে কি both assertions and reasons are true and reason is a correct explanation of a obviously correct হয় কিন্তু আমি আগলেও পঢ়িব লাগিব আমি এটো জাস্ট হাইলাইট কৰি ৰাখিছো কি এটো কাৰেক্ট হ'ব পাৰে এতিয়া অপচন বি টু লৈ আহিছো ইয়াতে কৈছে কি a আৰু r টো ট্ৰু হয় বাট reason is not the correct explanation of the assertion নহয় হবই নোৱাৰে this is wrong তাৰপিছত c টোত কোৱা গৈছে কি assertion is true but the reason is false নাই দুইটাই কাৰেক্ট হয় তাৰপিছত assertion টো false বুলি কৈছে আৰু reason টো শুদ্ধ বুলি কৈছে এটো ৰং হয় তো আলটিমেটলি আমাৰ এনসাৰটো কি হ'ব অপচন a হ'ব কি গণতান্ত্ৰিক সমাজ এখনত মানুহক যে আমি শিক্ষা দান কৰিব লাগে বিনামূলীয়া ভাৱে আৰু কম্পালসৰি সকলোকে বিনা এনি ভেদা ভাব কৰাকে on the basis of caste religion region sex gender ঠিক আছে বিনা ডিসক্ৰিমিনেশন কৰাকে আমি যে শিক্ষা দান কৰিব লাগে তাতে আমাৰ হিউম্যান ডেভেলপমেন্টটো সোমাই আছে আৰু গণতান্ত্ৰিক সমাজ এখনৰ এটো এটা পৰিচয় হয় বুলি কৈছে yes that is true আৰু হেতু কাৰণে আমি 21st আৰ্টিকল টুক এমেন্ড কৰি পেলাই ইয়াতে এ ক্লজ এটা ভৰাই দিছো যত আমি ৰাইট টু এডুকেশনৰ প্ৰাবন্ধ বিলাক ইনসাৰ্ট কৰি দিয়া গৈছে আৰু সেই কাৰণে আমি এটো অপচনটো অপচন এ টো কাৰেক্ট বুলি ক'ব পাৰিম পেনাল্টিমেট কোৱেশ্চনটো দাইছো দ্যাট ইজ সেকেন্ড লাষ্ট কোৱেশ্চন ইয়াতে কোৱা গৈছে ন্যাশনাল ইমাৰ্জেন্সিৰ ওপৰত এটা কোৱেশ্চন সোধা গৈছে ঠিক আছে নতুনকৈ এখন সিনেমা আহিছিল ইমাৰ্জেন্সি বুলি সো ইমাৰ্জেন্সি সিনেমাখনৰটো কোৱেশ্চন নুখুদিব পাৰে কিন্তু ইমাৰ্জেন্সিৰ যেটো পলিটিৰ যেটো আইডিয়া হয় বা ইন্ডিয়ান কনস্টিটিউশনত যেটো আমাৰ কনসেপ্ট আছে ইমাৰ্জেন্সি তাৰ লৈ পেলাই কোৱেশ্চন আহি যাব পাৰে সো আমি প্ৰথম স্টেটমেন্টটো যদি চাও ইয়াতে কাৰেক্টে খুদিছে ইয়াতে কোৱা গৈছে কি আৰ্টিকল 352 দ্বাৰা আমাৰ ৰাষ্ট্ৰপতিয়ে ন্যাশনাল ইমাৰ্জেন্সি ডিক্লেয়াৰ কৰি দিব পাৰে যেতিয়া ভাৰতৰ সিকিউৰিটি আৰু পাৰ্ট অফ ইন্ডিয়া মানে গোটেই ভাৰতখন বা নহলে পাৰ্ট অফ ইন্ডিয়া ঠিক আছে পাৰ্ট অফ ইন্ডিয়া টো ইমাৰ্জেন্সি দিব পাৰে বা হোল অফ ইন্ডিয়া টো দিব পাৰে আৰু আৰ্টিকল 352 মতে প্ৰেসিডেন্টে এটো বস্তু ৰাষ্ট্ৰপতিয়ে এটো বস্তু ঘোষণা কৰিব পাৰে দিস ইজ এ কাৰেক্ট স্টেটমেন্ট আমাৰ কাৰেক্ট কৰিছে সো আমি কাৰেক্ট মাৰ্ক কৰি গৈ আছো সেকেন্ডটো খুদিছে এন ইমাৰ্জেন্সি ডিউ টু ইন্টাৰনেল ডিস্টাৰবেন্সেস is known as internal emergency okay চাও আগলৈ যাও
তাৰপিছত ইমাৰ্জেঞ্চি ডিউ টু ৱাৰ যুদ্ধৰ কাৰণে সেইটোক এক্সটাৰ্নেল ইমাৰ্জেঞ্চি বুলি কয় এইটো কাৰেক্ট হয় এইটো ৰং হয় কাৰণ ইণ্টাৰনেল ইমাৰ্জেঞ্চিৰ জেগাত 44th কনষ্টিটিউচনেল এমেণ্ডমেণ্টত ঠিক আছে 44th কনষ্টিটিউচনেল এমেণ্ডমেণ্ট এক্ট 1978 ইয়াৰ আণ্ডাৰত 44th এইটো 4 হয় হা এইটো 44th কনষ্টিটিউচনেল এমেণ্ডমেণ্টৰ আণ্ডাৰত এই ইণ্টাৰনেল ইমাৰ্জেঞ্চিটোক আৰ্ম ৰেবেলিয়ন কজটো ভৰাই দিয়া গৈছিলে কাৰণ তাৰ আগত ইন্দিৰা গান্ধীজীয়ে কি কৰিছিলে তেওঁ এই প্ৰবন্ধটো মিছইউজ কৰি পেলাই তেওঁৰ এগেইনষ্টত যোনে মাত মাতিছিলে তেওঁলোকৰ এগেইনষ্টত ইমাৰ্জেঞ্চি আইনটো আনি পেলাই ভাৰতৰ এটা ইমাৰ্জেঞ্চি পিৰিয়ড 21 মাহৰ কাৰণে ৰাখি দিছিলে সো এটো এটা আমি গম পাইছো কি এই ইন্টাৰনেল ইমাৰ্জেঞ্চি ওয়াৰ্ডটো ইউজ কৰা নাযায় সো অপচন 2 টো ৰং হ'ব তে আমি ডাইৰেক্ট গলাই আহিছো অপচন 2 যত আছে ইলিমিনেট কৰি দিব পাৰা গৈছে ঠিক আছে ইলিমিনেট কৰি দিব পাৰা গৈছে ইয়াৰ লগতে কোৱা গৈছে কি যোনবিলাক ফান্ডামেন্টাল ৰাইটস আমাক দিয়া গৈছে পাৰ্ট 3 অফ দ্য কনষ্টিটিউচন যত আৰ্টিকল 19 আছে আৰ্টিকল 19ত 6টা ইন্ডিপেন্ডেন্ট ৰাইট আছে এইবিলাক বুলে অটোমেটিক্যালি সাসপেন্ড হৈ যায় যেতিয়া ন্যাশনাল ইমাৰ্জেঞ্চি ডিক্লেয়াৰ কৰি দিয়া যায় আৰু এটো একদম শুদ্ধ কথা যেতিয়া ন্যাশনাল ইমাৰ্জেঞ্চি ডিক্লেয়াৰ কৰি দিয়া যায় আৰ্টিকল 19ত থকা যিকিটা ফান্ডামেন্টাল ৰাইটস আছে হেগিটা অটোমেটিক্যালি ডিসকোয়ালিফাই হৈ যায় অটোমেটিক্যালি সাসপেন্ড হৈ যায় কোৰ্টে মানে এনফোর্স নকৰে আৰ্টিকল 32 ৰ মতে কোৰ্টে ফান্ডামেন্টাল ৰাইটস কিটাৰ এনফোর্সমেন্টটো এনশিওর কৰে ঠিক আছে these are the negative rights on the state and these are positive rights for the citizens স্টেটক ৰিস্টেইন কৰি ৰাখে স্টেটক বান্ধি ৰাখে কি স্টেটে ক'ব বিচাৰে কি আপুনি এতিয়া ৰাইট টু ফ্ৰীডম অফ স্পীচ ইউজ নকৰিব কিন্তু কোৰ্টে কয় কি বা আমাৰ সংবিধানে কয় কি নহয় ইউজ কৰিব পাৰিব বিকজ এবিলাক মৌলিক অধিকাৰ হয় ফান্ডামেন্টাল ৰাইটস হয় সো যেতিয়াই ন্যাশনাল ইমাৰ্জেঞ্চি ডিক্লেয়াৰ কৰি দিয়ে ন তেতিয়াই আৰ্টিকল 19ত থকা 6টা ফান্ডামেন্টাল ৰাইটস অটোমেটিক্যালি সাসপেন্ড হৈ যায় till the time emergency exists ঠিক আছে ইয়াতে মানে সেকেন্ডাৰী এখন proclamation আনিব না লাগে যেতিয়া emergency declare হৈ যায় article 19 directly suspended ঠিক আছে this is correct এটা আমি গম পাইছো কি option 1 টো correct হয় option 3 টো correct হয় আৰু আমি আহি পাই গৈছো ডি option টোত যত 1 আৰু 3 টো correct বুলি কোৱা গৈছে এটা আহি গৈছো আমাৰ মূৰ সাইডৰ পৰা ফিনালে টোত ঠিক আছে 50 নম্বৰ কোৱেশ্চন ফিনালে ইয়াতে কোৱা গৈছে কি 5th of August ঠিক আছে it is the death anniversary of লোকপ্ৰিয় গোপীনাথ বৰদলৈ আৰু ইয়াতে ভাৰতক লোক কল্যাণ দিৱস বুলি সেলিব্ৰেট কৰা যায় it is correct it is well known to you it is correct আৰু আমাক কাৰেক্টে খুদিছে ঠিক আছে কাৰেক্টে আমাক খুদিছে তাৰ পিছত কোৱা গৈছে গোপীনাথ বৰদলৈ লোকপ্ৰিয়ৰ যেটো উপাধি আছে লোকপ্ৰিয়ৰ উপাধি হেতু সময়ৰ আমাৰ অসমৰ ৰাজ্যপাল জয়ৰাম দাস দৌলতৰামৰ দ্বাৰা এটো দিয়া গৈছে that is also correct so both options are correct and option b seems to be the correct statement ঠিক আছে so we come to the end of my discussion now I would like to call over Sangeeta ma'am and she will take over from 51 to 70 onwards so students okay Okay, so thank you, Madhujita sir. Okay, so now আমি 51 or পৰা আমি continue কৰিম. Okay, so I hope তোমালোকৰ কাৰণে এইখিনি informative হৈছে. যিজন লাইভ আছা তোমালোকে আনসাৰ্সবোৰ ট্ৰাই কৰা লাইভ কমেন্ট সেকশনত কৰিব কাৰণে তোমালোকে এনালাইসিস কৰিব পাৰিবা নিজে যে কি হৈছে কাৰেক্ট কি নাই হোৱা ৰাইট সো বেছি লেংদি নকৰি স্টাৰ্ট কৰো 51 number question to hoise the tropic of cancer passes through which of the following Indian states okay so amar important jikhini latitude and longitude ase right this is
from geography perspective or question hoy, right? So latitude longitude amar exam karone khub important, right? Time meridian amar karone important. Eta tare related tropic of cancer amar equator then tropic of cancer, tropic of capricorn ase, right? So eta koise je tropic of cancer amar India kun kekhon state or through the pass hoise, right? So tumalge eta kotha monot rakhiba je total 8 states 8 khon state or through tropic of cancer pass hoy, okay? ইয়াতে দিয়া আছে গুজৰাট, ছত্তীশগড়, মিজোৰাম, ওড়িশা। কাৰেক্ট অপশন কি হয় হুদিছে। যিকেইজন লাইভ আছা ট্ৰাই টু আনসাৰ। আৰু এইটো কুৱেশ্যন বহুত এক্সামত দেখা গৈছে। তোমালোকে যদি এপিএছচিৰ প্ৰিলিমছ বা ডিপাৰ্টমেণ্টেল এক্সামৰ যিবোৰ প্ৰিভিয়াছ ইয়াৰ কুৱেশ্যনছ তাত যদি চোৱা ক'ৰবাত নহয় ক'ৰবাত তোমালোকে এনেকুৱা ধৰণৰ কুৱেশ্যন দেখা পাবাই। চ' দিছ ইজ ইম্পৰ্টেণ্ট ফ্ৰম জেনেৰেল নলেজ বা জেনেৰেল ষ্টাডিজ পাৰ্চপেক্টিভত এইটো এটা ইম্পৰ্টেণ্ট কুৱেশ্যন হয়, ৰাইট? চ' এনিৱান কোনোবা এজনে কোৱা। মই অলৰেডি কৈ দিলোঁ 8টা ষ্টেটছ। এতিয়া তোমালোকে ইয়াত জাষ্ট ইণ্ডিয়াৰ মেপখন ইমাজিন কৰি পেলাই ট্ৰাই কৰ, মানে সেইটো নিজে এটা মাইণ্ডত মেপখন যদি তোমালোকে ইমেজিন কৰা তেনেহ'লে গম পাবা যে ৱেষ্টৰ পৰা ইষ্টলৈকে যদি আমি চাওঁ তেনেহ'লে কোনখন ষ্টেট ইয়াত অহাৰ চান্স কম আছে। গুজৰাট, ছত্তীশগড়, মিজোৰাম, অ'কে, দেন ওড়িশা, অ'কে। এনিৱান? আনসাৰটো একচুৱেলি কি হ'ব? আনসাৰটো হ'ব এ, অ'কে, 1, 2 and 3 অনলি, বিকজ ওড়িশা নাহে, ওড়িশা থ্ৰু দি পাছ নহয়, ঠিক আছে? চ' গুজৰাটৰ থ্ৰু পাছ হয়, ছত্তীশগড় থ্ৰু পাছ হয়, মিজোৰাম থ্ৰু পাছ হয় এইটো কুৱেশ্যনত। বাকী টোটেল 8 ষ্টেটছ, অ'কে। কোনোবা এজনে যদি পাৰা কোৱা কোনকেইখন হয়। তিনিখনটো ইয়াত আছেই মেনশ্যন, গুজৰাট, ছত্তীশগড় এণ্ড মিজোৰাম। ৰাজস্থান, অ'কে, ঝাৰখণ্ড, দেন ৱেষ্ট বেংগল আৰু এখন এনিৱান? ত্ৰিপুৰা, ঠিক আছে, ত্ৰিপুৰা। চ' তোমালোকে এনেকৈ মনত ৰাখিবা যে নৰ্থ ইষ্টৰ কোনকেইখন ষ্টেটৰ থ্ৰু ট্ৰপিক অফ কেঞ্চাৰ পাছ হৈছে, অ'কে, এণ্ড ইণ্ডিয়াৰ ৰেষ্ট অফ দ্য ষ্টেটছ কোনকেইখন ট্ৰপিক অফ কেঞ্চাৰ থ্ৰু পাছ হৈছে তেনেকৈ যদি মনত ৰাখা বা নিমনিক্স যদি এটা নিজে বনাই লোৱা তেনেহ'লে তোমালোকৰ কাৰণে ইজি হ'ব। যেনেকৈ গুজৰাট, ছত্তীশগড়, মিজোৰাম, GCMRJWBT, শ্বৰ্টকাটত তোমালোকে ষ্টেটকেইখন মনত ৰাখিবলৈ ট্ৰাই কৰিবা, ৰাইট? অ'কে, চ' অ'কে, নেক্সট কুৱেশ্যন। নেক্সট কুৱেশ্যন হৈছে which of the following mountain ranges form a natural boundary between Europe and Asia? ইউৰোপ আৰু এছিয়া যোনটো আমাৰ কণ্টিনেণ্ট আছে সেই কণ্টিনেণ্ট দুটাৰ মাজত নেচাৰেল বাউণ্ডাৰী হিচাপে কোনটো মাউণ্টেইন আছে ইয়াতে সুধিছে। আৰু এই কুৱেশ্যনটো বহুত ইম্পৰ্টেণ্ট বিকজ ফ্ৰম এক্সাম পাৰ্চপেক্টিভ তোমালোকে যদি প্ৰিভিয়াছ ইয়াৰ কুৱেশ্যনছবোৰ এনালাইচিছ কৰি যায় এই কুৱেশ্যনটো আহিছে, ৰাইট? চ' খুব ইম্পৰ্টেণ্ট হয়। যোনটো মাউণ্টেইনে হয় অপশ্যনত আছে এল্পছ, ইউৰেল মাউণ্টেইনছ, এণ্ডিজ আৰু হিমালয়াছ। চ' তোমালোকে গেছো কৰিব পাৰা ইউৰোপ আৰু এছিয়াৰ কথা যদি কৈ আছে তেনেহ'লে কোনটো মাউণ্টেইন হ'ব। এনিৱান? কোনোবাই ক'ব পাৰিব? চ' আনচাৰটো হয় ইউৰেল মাউণ্টেইনছ বা উৰাল মাউণ্টেইনছ যি বুলি প্ৰনাউন্স কৰা। চ' বেচিকেলি এই মাউণ্টেইনছখিনি মেটামৰ্ফিক ৰক্স, ইগনিয়াছ ৰক আৰু চেণ্টিমেণ্টাৰী ৰক্সৰ কম্পজিশ্যন হয়। আৰু ইয়াৰ লগতে এখন ৰিভাৰো আছে ইউৰেল ৰিভাৰ বুলি, অ'কে। চ' দিছ ইজ অলছ' ইম্পৰ্টেণ্ট। চ' এই যোনটো মাউণ্টেইন ৰেঞ্জ সেই ৰেঞ্জটো কি হয় ইউৰোপ আৰু এছিয়াৰ নেচাৰেল বাউণ্ডাৰী মাজত এই দুটা কণ্টিনেণ্টৰ মাজত এটা নেচাৰেল বাউণ্ডাৰী ফৰ্ম কৰি আছে, ৰাইট? চ' দিছ ইজ অলছ' ভেৰি ইম্পৰ্টেণ্ট। নেক্সট কুৱেশ্যন, হাউ মেনি ডিষ্ট্ৰিক্টছ অফ আছাম শ্বেয়াৰ এ বাউণ্ডাৰী উইথ বাংলাদেশ? এতিয়া এই যোনটো বৰ্ডাৰ আমাৰ ডিষ্ট্ৰিক্টছ, ৰাইট, আমাৰ বৰ্ডাৰ যোনখিনি কোনকেইখন ডিষ্ট্ৰিক্টে কোনখন ইণ্টাৰনেশ্যনেল কাণ্ট্ৰিৰ লগত বৰ্ডাৰ শ্বেয়াৰ কৰি আছে বা কোনকেইখন অসমৰ ডিষ্ট্ৰিক্টে
নৰ্থ ইষ্টৰ বাকি ষ্টেটৰ লগত বৰ্ডাৰ শ্বেয়াৰ কৰি আছে এই কুৱেশ্যনটো আমাৰ এক্সাম পাৰ্সপেক্টিভ বা খুবেই ইম্পৰ্টেণ্ট বিকজ এনেকুৱা কুৱেশ্যনো আগতে সুধিছে প্ৰিভিয়াছ কুৱেশ্যনত আহিছে তোমালোকে যদি প্ৰেক্টিছ কৰি আছা যোনকেইজনে কৰিছা নিশ্চয় গম পাবা ৰাইট চ' বৰ্ডাৰৰ যিখিনি কুৱেশ্যন সেইখিনিও ইম্পৰ্টেণ্ট বিশেষকৈ আমি অসমে মেইনলি যিকেইখন আমাৰ নৰ্থ ইষ্টাৰ্ণ ষ্টেটছৰ লগত যিখিনি আমি বৰ্ডাৰ শ্বেয়াৰ কৰি আছো তো সেই কোনকেইখন ডিষ্ট্ৰিক্ট অসমৰ কোনকেইখন ডিষ্ট্ৰিক্টে নৰ্থ ইষ্টৰ ষ্টেটৰ বৰ্ডাৰ লগত নৰ্থ ইষ্টৰ ষ্টেটকেইখনৰ লগত বৰ্ডাৰ শ্বেয়াৰ কৰি আছে সেইটো ইম্পৰ্টেণ্ট দেন আমাৰ ইণ্টাৰনেশ্যনেল বৰ্ডাৰ অ'কে এতিয়া বাংলাদেশৰ লগততো আমি কৰোঁ ইয়াতে কুৱেশ্যন সুধিছেই যেনেকৈ চ' আমি গম পাওঁ যে বাংলাদেশৰ লগত বৰ্ডাৰ শ্বেয়াৰ কৰে ৰাইট আৰু আমাৰ কি আছে ভূটান অ'কে চ' ইণ্টাৰনেশ্যনেল যদি চাওঁ আমি ভূটান আৰু বাংলাদেশ ৰাইট ইণ্টাৰনেশ্যনেল বৰ্ডাৰ আমি শ্বেয়াৰ কৰোঁ চ' ভূটানৰ লগত কোনকেইখন ডিষ্ট্ৰিক্টে কৰিছে বাংলাদেশৰ লগত কোনকেইখন ডিষ্ট্ৰিক্টে কৰিছে সেইখিনি আমি জানাটো খুব নেচেচাৰী ৰাইট চ' এতিয়া বাংলাদেশৰ লগত অসমৰ কোনকেইখন ডিষ্ট্ৰিক্টে বৰ্ডাৰ শ্বেয়াৰ কৰিছে অপশ্যনত আছে 2, 3, 4 আৰু 5 কোনোবা এজনে কোৱা যদি জানা এনিৱান ডিষ্ট্ৰিক্টখন মেনশ্যন কৰি দিয়া কৈয়ে দিলোঁ বাংলাদেশৰ লগত আৰু ভূটানৰ লগত চ' বাংলাদেশৰ লগত এৰাউণ্ড 267.5 আৰু চিমিলাৰলি ভূটানৰ লগতো এৰাউণ্ড আই থিংক 265 কিলোমিটাৰ পইণ্ট চামথিং কিলোমিটাৰ এপ্ৰক্সিমেটলি বৰ্ডাৰ শ্বেয়াৰ কৰে ৰাইট এনিৱান আনচাৰ চ' আনচাৰটো চি হ'ব 4 ঠিক আছে কোনকেইখন ক'ব পাৰিব নি কোনোবাই কাছাৰ কৰিমগঞ্জ চাউথ চালমাৰা ঠিক আছে কাছাৰ কৰিমগঞ্জ চাউথ চালমা আৰু ধুবুৰী অ'কে ট্ৰাই টু ৰিমেম্বাৰ ভেৰি ইম্পৰ্টেণ্ট টোটেল আমাৰ 8খন ডিষ্ট্ৰিক্টে অসমৰ টোটেল 8খন ডিষ্ট্ৰিক্টে বৰ্ডাৰ শ্বেয়াৰ কৰি আছে ৰাইট ইণ্টাৰনেশ্যনেল বৰ্ডাৰ তো বাংলাদেশৰ লগত কোনকেইখনে ভূটানৰ লগত কোনকেইখনে আমি চোৱাটো নেচেচাৰী আৰু অসমে নৰ্থ ইষ্টাৰ্ণ বাকী যোনকেইখন ষ্টেট সেইকেইখনৰ লগত 24খন ডিষ্ট্ৰিক্টে নৰ্থ ইষ্টৰ ষ্টেটছৰ লগত বৰ্ডাৰ শ্বেয়াৰ কৰি আছে ৰাইট চ' দিছ ইজ ভেৰি ইম্পৰ্টেণ্ট কাইণ্ডলি গ' থ্ৰু ইট অ'কে দেন নেক্সট কুৱেশ্যন on which of the following hill ranges is the Doda Beta peak situated this is also very important anyone কোনোবা এজনে ট্ৰাই কৰা চ' কি হ'ব আনচাৰটো এনিৱান আনচাৰটো হ'ব নীলগিৰি হিলছ ৰাইট আমাৰ এই যোনটো পিক ডোডা পেটা পিক সেইটো ক'ত আছে নীলগিৰি হিলছত আছে আৰু ছিগনিফিকেঞ্চ কি হয় নীলগিৰি হিলছৰ আমাৰ যিখিনি ৱেষ্টাৰ্ণ ঘাটছ এণ্ড ইষ্টাৰ্ণ ঘাটছ দুটাই যোনটো জাংচন অ'কে ৱেষ্টাৰ্ণ ঘাটছ আৰু ইষ্টাৰ্ণ ঘাটছ য'ত জইন হৈছে দেট পইণ্ট ইজ নীলগিৰি হিলছ দিছ ইজ ভেৰি ইম্পৰ্টেণ্ট ৰাইট আৰু ডোডা পেটা পিক যোনটো সেইটো ক'ত আছে নীলগিৰি হিলছত অ'কে আৰু যদি আমি হায়েষ্ট পিকটোৰ কথা যদি চাওঁ দেন আন্নাইমুডি ৰাইট আই থিংক তোমালোকে গম পাইছাই অলৰেডি এইখিনি এনেকুৱা ধৰণৰ কুৱেশ্যনছ প্ৰিভিয়াছ ইয়াৰ আহিছে ৰাইট এণ্ড দিছ ইজ ভেৰি ইম্পৰ্টেণ্ট অ'কে নেক্সট কুৱেশ্যন Which of the following statement is correct regarding the population distribution of Assam according to 2011 census? It is 2011 census or through that according to that our jikhini population or distribution kun geta statement correct hai hodise first statement ra koise Nagaon is the most populous district then Kamrup metro has the highest population density then Baksa has the highest sex ratio okay a statement gita kindly look out আৰু কোনটো ষ্টেটমেণ্ট কাৰেক্ট কোন কেইটা কাৰেক্ট সেইটো সুধিছে
Okay, try to, okay. Okay. Answer to কি হ'ব 2011 সেন্সাসৰ মতে গুটে স্টেটমেন্ট কেইটাই কারেক্ট ওকে এতিয়া আমি যেহেতু মেনশন কৰিছো 2011 সেন্সাস সো আমি হেতু হিসাবত চাব লাগিব যেহেতু মোস্ট পপুলাস ডিস্ট্রিক্ট নগাঁও হাইয়েস্ট পপুলেশন ডেন্সিটি কোট আছে কামৰূপত ওকে হাইয়েস্ট পপুলেশন ডেন্সিটি মানে ইন ওয়ান এরিয়া স্কয়ার কিলোমিটার এরিয়াত ম্যাক্সিমাম কিমান মানুহ আছে তো হেতু হিসাবত অবভিয়াসলি আমি গুৱাহাটী সিটি হিসাবত কামৰূপ মেট্ৰো হিসাবত सबतके बेसी पॉपुलेशन पर स्क्वायर किलोमीटर एरिया जदि चाও কামৰূপ মেট্ৰোতে থাকিব ৰাইট লজিক্যাল থিং হয় এন্ড বাক্সা has the highest sex ratio ঠিক আছে so this is very important then next on which of the following hill ranges okay this is done okay 56 which of the following is the largest north bank and largest south bank tributary of river Brahmaputra এটা tributaries আমাৰ এক্সামৰ পৰা খুব ইম্পৰ্টেন্ট ওকে ব্ৰহ্মপুত্ৰৰ সাউথ বেংক ট্ৰিবিউটাৰি নৰ্থ বেংক ট্ৰিবিউটাৰি লাৰ্জেষ্ট কেখনো খুব ইম্পৰ্টেন্ট ৰাইট আৰু বিশেষকৈ এক্সাম পাৰ্সপেক্টিভটো এখিনি খুব ইম্পৰ্টেন্ট ৰাইট সো প্ৰায়ে যিবোৰ কোৱেশ্চন আমি ডিসকাস কৰি আছো প্ৰায়ে ইয়াৰ ৰিলেটেড কোৱেশ্চনছ বা এক্সাক্ট কোৱেশ্চন আমাৰ ডিপাৰ্টমেন্টাল এক্সামত হক এপিএসসি প্ৰিলিমছত হক এই কোৱেশ্চনবোৰ সুধিছে গতিকে ভেৰি ইম্পৰ্টেন্ট হয় সো কি হ'ব আনসাৰটো এনিওয়ান I think এটো জানিব লাগে আনসারটো হ'ব এ ওকে যদি আমি নর্থ ব্যাংক চাও তেতাত কি হয় সুবনখিৰি আৰু সাউথ ব্যাংক যদি চাও কি হয় কপিল ওকে ভেৰি ইম্পৰ্টেন্ট হয় এটো বহুত ইম্পৰ্টেন্ট হয় আই হোপ সকলোৱে এখিনি ইনফৰমেশন অলৰেডি পঢ়িছে আগতে ওকে দেন নেক্সট কোৱেশ্চন হু ওয়াজ দ্য 2024 Whiteley Gold Award who won the Whiteley Gold Award for conservation efforts in Assam এটো নিউজত বহুত আছিলে যদি নিউজ ফলো কৰি আছা তোমালকে দেন নিশ্চয় গম পাবা ভেৰি ইম্পৰ্টেন্ট Whiteley Gold Award কনজাৰভেশন ৰিলেটেড এৱাৰ্ড দিয়া গৈছিলে এগৰাকী ব্যক্তিক ওকে এন্ড ভেৰি ইম্পৰ্টেন্ট নাম গিটা চালেও আই থিংক তোমালকে গেছ কৰিব পাৰিবা যেহেতু নিউজত বহুত আছিলে সো আনসাৰটো কি হ'ব আনসাৰটো কি হ'ব পূৰ্ণিমা দেৱী বৰ্মন ওকে আমাৰ কিহৰ কাৰণে হাৰগিলা যোনটো গ্ৰেটাৰ এডজুডেন্ট ষ্টক বুলি কয় সো হে হাৰগিলাৰ অসমীয়া যোনটো হাৰগিলা হে হাৰগিলাৰ কনজাৰভেশনৰ কাৰণে তেখেতে বহুত এফৰ্ট তেখেতৰ আছিলে তেখেতৰ এফৰ্টৰ কাৰণে কনজাৰভেশনত বহুতখিনি আপলিফমেন্ট হল ৰাইট বহুতখিনি তেওঁ এফৰ্টৰ কাৰণে এখিনি হল হাৰগিলা আৰ্মি বুলিও তেওঁ এটা উইমেন গ্ৰুপ অফ আছিলে মহিলা গ্ৰুপ এটাত তেওঁ হাৰগিলা আৰ্মি বুলি কয় মানুহ সেই মহিলাসকল লৈ তেওঁ এই হাৰগিলাৰ যোনটো কনজাৰভেশনত তেওঁ contribution asile right so a award to Purnima Devi Bormone paisile it very important then next question which one of the following straits is nearest to the international date line amar jundal international date line he date line or sobotke nearest strait kuntu okay straits I think news ot ba tumalke gome poa ki hoy Malacca Strait Bering Strait Strait of Florida Strait of Gibraltar okay amar junbu important mainly straits ase commercial straits okay passes through water okay he strait bilakor bitorat kuntu strait international date line or nearest ot ase boli hudise okay anyone
Anyone? Answer to কি হয় B, bearing state. Okay, যোনটো আমাৰ 180 degree meridian, so তাৰে ওচৰত কোনটো ষ্ট্ৰেট আছে বেৰিং ষ্ট্ৰেট. নাও তোমালোকে কমেণ্ট ছেকশ্যনত জনোৱা যে বেৰিং ষ্ট্ৰেটৰ ওচৰে পাজৰে কোনকেইখন কাণ্ট্ৰি আছে, ৰাইট? নিয়াৰেষ্ট টু বেৰিং ষ্ট্ৰেট কোনকেইখন কাণ্ট্ৰি আছে কমেণ্ট ছেকশ্যনত জনোৱা, ভেৰি ইম্পৰ্টেণ্ট. অ'কে, নেক্সট, কনচিডাৰ দ্য ফলোইং ষ্টেটমেণ্টছ এবাউট দি অইল ইণ্ডাষ্ট্ৰি ইন আছাম. অসমৰ অইল ইণ্ডাষ্ট্ৰীৰ কথা সুধিছে. ষ্টেটমেণ্টকেইটা কোৱা হৈছে. প্ৰথমটোত কৈছে যে ফাৰ্ষ্ট অইল ৱেল এছিয়াত ক'ত ড্ৰিল হৈছিলে, ডিগবৈত, আৰু কোনটো ইয়াৰ 1889 বুলি কৈছে, ৰাইট? ডিগবৈ. তাৰপিছত আছাম অইল কোম্পানী 1899ত ফৰ্ম হৈছিলে বুলি কৈছে টু মেনেজ অইল এক্সট্ৰাকশ্যন. তাৰপিছত আছামৰ যোনটো অইল ইণ্ডাষ্ট্ৰী সেইটো নেশ্যনেলাইজ হৈছিলে যেতিয়া ইণ্ডিয়া ইণ্ডিপেণ্ডেঞ্চ পাইছিলে. এতিয়া এই ষ্টেটমেণ্টকেইটাৰ ভিতৰত কোনকেইটা কাৰেক্ট সুধিছে? অ'কে, কোনটো হ'ব? চ' এইটো বহুত ইম্পৰ্টেণ্ট হয়, গোটেইকেইটা ষ্টেটমেণ্টে কাৰেক্ট. অ'কে, চ' ফাৰ্ষ্ট অইল ৱেল এছিয়াত ক'ত আমাৰ ড্ৰিল হৈছিলে, ডিগবৈত, ৰাইট? দেন আছাম অইল কোম্পানী ফৰ্ম হৈছিলে 1899ত, আৰু যেতিয়া আমাৰ ইণ্ডিপেণ্ডেঞ্চ হ'ল, ইণ্ডিপেণ্ডেঞ্চৰ পিছত আমাৰ অইল ইণ্ডাষ্ট্ৰী কি কৰিছিলে, নেশ্যনেলাইজ কৰিছিলে, ৰাইট? চ' দিছ ইজ অলছ' ভেৰি ইম্পৰ্টেণ্ট. দেন নেক্সট কুৱেশ্যন, কনচিডাৰ দ্য ফলোইং ষ্টেটমেণ্টছ এবাউট দ্য টি ইণ্ডাষ্ট্ৰী ইন আছাম. চ' টি ইণ্ডাষ্ট্ৰী ৰিলেটেড কুৱেশ্যনছো বহুত আহে, আৰু যিহেতু টি ইণ্ডাষ্ট্ৰী নিউজতো থাকে, অ'কে, কি কি প্ৰব্লেমছ আহিছে বা কেনেকুৱা ধৰণৰ টি ইণ্ডাষ্ট্ৰীয়ে পাৰফৰ্ম কৰি আছে, স্মল ট্ৰী গ্ৰোৱাৰ্ছ, প্লান্টেশ্যন ৱৰ্কাৰ্ছৰ, অ'কে, ৰিলেটেড. দেন গভৰ্ণমেণ্টে কি স্কিমছ আনিছে টি ইণ্ডাষ্ট্ৰীত এণ্ড অল. চ' সেইখিনি আমাৰ জনাটো খুব নেচেচাৰী, ৰাইট? এতিয়া ইয়াৰে এই ষ্টেটমেণ্টকেইটা কোনকেইটা কাৰেক্ট সুধিছে. টি ৱাজ ডিছকভাৰ্ড ইন আছাম বাই ৰবাৰ্ট ব্ৰুচ ইন 1823, অ'কে, লোকেলি known as ফানাপ. দেন ছেকেণ্ডটো কৈছে যোৰহাট টি কোম্পানী 1859ত ফৰ্ম হৈছিলে, আৰু থাৰ্ড ষ্টেটমেণ্টটো কৈছে যে টুকলাই টি ৰিচাৰ্চ চেণ্টাৰ যোৰহাটত 1901ত এষ্টাব্লিছ হৈছিলে বুলি কৈছিলে. গতিকে এইকেইটা ষ্টেটমেণ্টৰ ভিতৰত কোনটো কাৰেক্ট সুধিছে? এনিৱান? চ' ইয়াৰে কি হৈছে, প্ৰথম দুটা ষ্টেটমেণ্ট কাৰেক্ট, কিন্তু থাৰ্ড ষ্টেটমেণ্টটো কি হৈছে, যোনটো ইয়েৰ দিয়া আছে, অবভিয়াছলি টুকলাই টি ৰিচাৰ্চ চেণ্টাৰ যোৰহাটত আছে, কিন্তু এষ্টাব্লিছ কেতিয়া হৈছিলে, 1911. এণ্ড এইটো বহুত ইম্পৰ্টেণ্ট. এইটো তোমালোকে যদি চোৱা প্ৰিভিয়াছ ইয়েৰত কুৱেশ্যন সুধিছে যে টুকলাই টি ৰিচাৰ্চ চেণ্টাৰ কেতিয়া এষ্টাব্লিছ হৈছিলে, কোনটো ইয়েৰত. অ'কে, চ' এইটো ইম্পৰ্টেণ্ট হয়, 1911ত. আৰু আনচাৰটো কি হ'ব, 1 and 2 অনলি, বিকজ থাৰ্ড ষ্টেটমেণ্টটো ইয়াতে ভুল আছে, ৰাইট? অ'কে, দেন নেক্সট কুৱেশ্যন, হোৱাট ইজ দি ইষ্টাৰ্ণমষ্ট ৰেলৱে ষ্টেচন অফ আছাম? অসমৰ ইষ্টাৰ্ণমষ্ট ৰেলৱে ষ্টেচন কোনখন সুধিছে? অপশ্যনত আছে ডেকাৰগাঁও, চিমলুগুৰি, মুকক চেলেং আৰু হাৰমতি. এনিৱান? আই থিংক এইটো ইজি হয়. আনচাৰটো কি হ'ব? আনচাৰটো হয় মুকক চেলেং. অ'কে, চ' দিছ ইজ আনচাৰ নাম্বাৰ চি. অ'কে, ভেৰি ইম্পৰ্টেণ্ট. ইষ্টাৰ্ণ মষ্ট কোনটো হয়, ৱেষ্টাৰ্ণ মষ্ট কোনটো হয়, কমেণ্ট ছেকশ্যনত ৱেষ্টাৰ্ণ মষ্ট কোনটো হয় লেট আছ নাও. অ'কে, দেন নেক্সট কুৱেশ্যন, হু ডিটাৰমাইনছ দ্য মিনিমাম ছাপৰ্ট প্ৰাইচ ফৰ ক্ৰপছ ইন ইণ্ডিয়া? এতিয়া MSP যোনটো আমি কওঁ, মিনিমাম ছাপৰ্ট প্ৰাইচ, কোনে ডিটাৰমাইন কৰে সুধিছে, ৰাইট? আমাৰ গভৰ্ণমেণ্টে কি কৰে, MSP এনাউন্স কৰে. মানে আমাৰ যোনবোৰ ফাৰ্মাৰ্ছ আছে, এগ্ৰিকালচাৰ ৰিলেটেড যোনকেইজন আমাৰ ফাৰ্মাৰ্ছ আছে, তেওঁলোকে যিবোৰ খেতি কৰে, সেই খেতিখিনি বাই চান্স কি হ'ব পাৰে, নেচাৰেল কেলামিটিৰ কাৰণে কি হ'ব পাৰে, খেতিত তেওঁলোকৰ লছ হ'ব পাৰে.
সো গতিকে যোনবোৰ আমাৰ ফাৰ্মাৰ্স আছে আৰু ইণ্ডিয়া যেহেতু আমাৰ এখন এগ্ৰিকালচাৰাল ইকনমি ৰাইট সো ফাৰ্মাৰ যোনখিনি আছে তেওঁলোকৰ যাতে নেচাৰেল কেলামিটিৰ কাৰণে ফ্লাডৰ কাৰণে ড্ৰটৰ কাৰণে যাতে লছ নহওক তেওঁলোকৰ ৰাইট সো সেইকাৰণে গভৰ্ণমেণ্টে কি কৰে মিনিমাম সাপোৰ্ট প্ৰাইচ এটা এনাউন্স কৰে ওকে যদি বাই চান্স নেচাৰেল কেলামিটি হয় তেতিয়া গভৰ্ণমেণ্টে কি কৰিব সেই ফাৰ্মাৰ্স সকলৰ পৰা আলটিমেটলি এই মিনিমাম সাপোৰ্ট প্ৰাইচত তেওঁলোকৰ প্ৰডিউচখিনি কিনি ল'ব ৰাইট সো এতিয়া কোনে এনাউন্স কৰে সেইটো দিছে বহুত ষ্টুডেণ্টে এই কুৱেশ্যনটো ভুল কৰে এইটো কুৱেশ্যন আহিছে আগতে ৰাইট সো অপশ্যন আছে এগ্ৰিকালচাৰেল সাইন্টিষ্ট বি হয় মিনিষ্ট্ৰি অফ এগ্ৰিকালচাৰ এণ্ড ফাৰ্মাৰ্ছ ৱেলফেয়াৰ দেন ৰিজাৰ্ভ বেংক অফ ইণ্ডিয়া আৰু CACP কমিশ্যন ফৰ এগ্ৰিকালচাৰেল কষ্ট এণ্ড প্ৰাইচেছ সো কোনটো হ'ব আনসাৰ লেট আছ নো এইটো মই কৈছোৱে এইটো কুৱেশ্যন বহুতে ভুল কৰে আনসাৰটো কি হ'ব CACP কমিশ্যন ফৰ এগ্ৰিকালচাৰেল কষ্ট এণ্ড প্ৰাইচেছ তেওঁলোকে এই কিমানটো প্ৰাইচ হ'ব মিনিমাম সাপোৰ্ট প্ৰাইচটো কিমানত ফিক্স কৰিব সেইটো তেওঁলোকে ডিসাইড কৰে ৰাইট ঠিক আছে ওকে দেন নেক্সট উইথ ৰেফাৰেন্স টু FRBM Act কনসিডাৰ দ্য ফলোইং ষ্টেটমেণ্টছ এতিয়া FRBM কি হয় ফিস্কেল ৰেসপন্সিবিলিটি এণ্ড বাজেট মেনেজমেণ্ট এক্ট ভেৰি ইম্পৰ্টেণ্ট সো ৰিলেটেড টু ডেট এক্ট এই ষ্টেটমেণ্ট গিটা সুধিছে প্ৰথমটো কথা কৈছে যে এই এক্টখন 2010 আগষ্টত এনেক্ট কৰিছিলে বুলি সুধিছে কৈছে দেন সেকেন্ডত কৈছে যে NK সিং কমিটিয়ে ৰেকমেন্ড কৰিছিলে ফিস্কেল ডেফিসিট টাৰ্গেট কিমান 2.5% GDP 2.5% ফিস্কেল ডেফিসিট টাৰ্গেট হিচাপে ৰেকমেন্ড কৰিছিলে আৰু কৈছে যে FRBM এক্টে ই কি প্ৰমোট কৰে গ্ৰেটাৰ ট্ৰান্সপাৰেন্সি ইন দা ফিস্কেল অপাৰেশনস এণ্ড কন্ডাক্ট অফ ফিস্কেল পলিসি ওকে যদি আমি ইকোনমি চাও ইকোনমি পার্সপেক্টিভত আমাৰ কি থাকে মনিটাৰী পলিসি আৰু আমাৰ কি থাকে ফিস্কেল পলিসি ওকে সো বেসিক্যালি যদি আমি চাও মনিটাৰী পলিসি লাইক ৰেপো ৰেট ৰিভাৰ্স ৰেপো ৰেট ওকে ক্যাশ ৰিভাৰ্স ৰিজাৰ্ভ ৰেশিও এইবোৰ ৰিজাৰ্ভ বেংক অফ ইণ্ডিয়াৰ কমিটিয়ে ডিসাইড কৰে এট দা সেম টাইম ফিস্কেল পলিসি কোনে কৰে আমাৰ গভৰ্ণমেন্টৰ তাত পাৰ্ট থাকে বিকজ এতিয়া আমাৰ ক্যাপিটাল একাউন্টত কিমান থাকিব ওকে কারেন্ট একাউন্টত কিমান কি আছে ফিস্কেল ডেফিসিট মানে আমাৰ যিখিনি ৰেভিনিউ জেনাৰেট হৈছে সেই ৰেভিনিউ আমাৰ সাৰপ্লাসত আছে না আমাৰ ডেফিসিটত আছে ৰাইট যিখিনি আমাক লাগে ট্ৰেডৰ লগত যদি কারেন্ট একাউন্টৰ কথা কওঁ তেনেহলে কি হয় আমাৰ ব্যালেন্স অফ ট্ৰেড আছে না নাই মানে ইম্পোর্ট মাইনাস এক্সপোর্টত আমি ব্যালেন্সত আছো না নাই আমাৰ ইম্পোর্টতকে বেছি এক্সপোর্ট হৈছে সো দিস আর অল ইকোনমিক টার্মস আই থিংক তোমালকে শুনিছা ৰাইট আৰু বহুতে আই থিংক জানাও বাট fiscal policy is related to the governmentor যিখিনি বাজেট এডিট বাজেট যেটা এনাউন্স কৰে তেতিয়া আমি গম পাম যে এতিয়া যেনেকৈ ৰিসেন্ট আমাৰ বাজেটখন এনাউন্স হৈছে ৰাইট অসমৰ এতিয়া বাজেট সেশন চলি আছে তো পাৰ্লিয়ামেন্টত আমাৰ যেটা বাজেট সেশন চলি আছিলে কোনটো সেক্টৰত কিমান পইচা ইনভেস্ট কৰিব বা আমাৰ ৰেভিনিউ কিমান জেনাৰেট হৈছে আমি সাৰপ্লাসত আছো নে ডেফিসিটত আছো সো এইখিনি বহুত নেসেসাৰি হয় ৰাইট এতিয়া এইগিটা ষ্টেটমেন্টৰ ভিতৰত কোনটো ষ্টেটমেন্ট কাৰেক্ট সুধিছে এনিওয়ান কোনবাই আনসাৰটো ক'ব পাৰে ইয়াৰে আনসাৰটো কি হ'ব আনসাৰটো বি ঠিক আছে বিকজ দুটা ষ্টেটমেন্টে কাৰেক্ট হয় এটো ষ্টেটমেন্ট কিয় কাৰেক্ট নহয় বিকজ FRBM Act 2003 এনেক্ট কৰিছিল ৰাইট এখন বহুতে ইম্পৰ্টেন্ট এক্ট হয় যদি তোমালকে নাজানা কাইন্ডলি পঢ়ি লবা ৰাইট ঠিক আছে ওকে দেন নেক্সট কোৱেশ্চন With reference to World Trade Organization, consider the following statement. Jodi amar World Trade Organization news ot thake, amar exam or para khub important hoy exam perspective apa. So world yare statement gita kun geta which are not correct to dise. Ekhiniu consider koriba tumalke. Correct kuntu not correct kuntu ekhini bhalke saba exam right. Prothom statement tu koise World Trade Organization is an international organization that deals exclusively with regulation of global financial market. Global scenario amar financial market khini regulation deal kore boli koise right okay then next statement to koise World Trade Organization 1992 established hoisile succeeding the general agreements on trade and tariff a
ট্ৰেড এণ্ড টেৰিফৰ এগ্ৰিমেণ্টৰ পিছতে এইটো এষ্টাব্লিছ হৈছিলে আৰু তাৰপিছত নেক্সট কৈছে যে WTO এলাউ কৰে মেম্বাৰ কাণ্ট্ৰিজক ট্ৰেড আৰু টেৰিফ বেৰিয়াৰ to impose trade and tariff barrier without any restriction নথকাকে trade আৰু tariff barrier impose কৰিব কাৰণে allow কৰে বুলি কৈছে so কোন গিটা statement correct হয় anyone so ইয়াৰে সোৱা এখিনি এটা স্মাৰ্টলি আমি এটো কৰিব পাৰো প্ৰথম কথাটো WTO ইন্টাৰনেশনাল ট্ৰেডত হে তেওঁলোকৰ মানে ইন্টাৰনেশনাল ট্ৰেড কেনেকৈ চলি আছে হেতু হে তেওঁলোকে মেনেজ কৰে ৰাইট তেওঁলোকৰ ফাইনান্সিয়াল মাৰ্কেটত কোনো ধৰণৰ ৰোল নাই ফাইনান্সটো নহয় ইন্টাৰনেশনাল ট্ৰেড এখন কান্ট্ৰি আনখন কান্ট্ৰিৰ লগত এটা ইউনিয়নে আন এখন ইউনিয়নৰ লগত কেনেকৈ ট্ৰেড ঠিকে থাকে চলি আছে নে নাই ৰাইট সো হেখিনি চাই দেন 1992 ত নহয় 1995 ত ইয়াৰটো ভুল হৈ আছে কিন্তু আলটিমেটলি এই স্টেটমেন্টটো আধা কাৰেক্ট হয় বিকজ জেনাৰেল এগ্ৰিমেন্ট অন টেৰিফছ এণ্ড ট্ৰেডৰ সাকসেসৰ হিচাপে WTO ফৰ্ম হৈছিল ৰাইট আৰু লাষ্ট স্টেটমেন্টটো কথা হৈছে এটোটো অবভিয়াসলি ভুল স্টেটমেন্ট বিকজ ইয়াত কি কৈছে উইদাউট এনি ৰেষ্ট্ৰিকশন সো একচুয়ালি WTO কি কৰে ৰিডিউস কৰিব ট্ৰাই কৰে ওকে যিবোৰ ট্ৰেড বেৰিয়াৰ্স হেবোৰ ৰিডিউস কৰিব ট্ৰাই কৰে আজি যদি ইন্ডিয়া বেলেগখন কান্ট্ৰিৰ লগত যদি ট্ৰেড কৰিব বিচাৰিছে যদি মাজত যদি কিবা বেৰিয়াৰ ৰাখিছে এইখন কান্ট্ৰিয়ে তেনেহলে তাত ৰিগাৰ্ডিং ইন্টাৰনেশনাল ট্ৰেড মেইনটেইন হৈ থাকিব কাৰণে WTO তাত মাত মাতিব পাৰে যাতে both country benefit হোৱাকে ট্ৰেড এটা সফটৱেৰ হৈ থাকে ৰাইট সো দ্যাটস why আমাৰ কি হৈছে কোনটো আই থিংক এতিয়ালৈকে গেছ কৰিব পাৰিছা বুজাই দিলু গুটে গিটাই ইনকাৰেক্ট ৰাইট সো আনসাৰটো কি হ'ব ডি ওকে দেন নেক্সট with reference to balance of payments consider the following statements এটা balance of payments related statement গিটা কোন গিটা হয় কারেক্ট হুদিছে প্ৰথম কথাটো যে trade surplus in balance of payment occur when value of export exceeds the value of import তাৰপিছত কৈছে current account in balance of payment include transaction related to exchange of goods and services তাৰপৰা কৈছে deficit in capital and financial account of the balance of payment implies that a country is borrowing more capital from abroad than it is lending okay অলপমান question গিটা ভালকে statement গিটা ভালকে পঢ়িলে অলপ কনসেপ্টটো ক্লিয়াৰ হয় মই অলপ আগতে কলো regarding fiscal deficit and all so through that আমি অলপমান নিশ্চয় আইডিয়া পাইছো এনিওয়ান কি হ'ব আনসাৰটো ট্রাই কৰাচোন ইয়াত কি হৈছে গুটে গিটা আনসাৰ কারেক্ট ঠিক আছে অল অফ দি above কিয় যদি আমি ব্যালেন্স অফ পেমেন্টৰ যদি ট্ৰেড সারপ্লাসৰ কথা কওঁ ট্ৰেড সারপ্লাস কেতিয়া হ'ব যেতিয়া এক্সপোর্ট টু ইম্পোর্টতকে বেছি হ'ব ৰাইট আজি আমি যদি ইন্ডিয়া কিছুমান বস্তু ইম্পোর্ট কৰি আছো তাৰ কাৰণে আমি কি কৰি আছো পইচা দি আছো ৰাইট আমাৰ গৈ আছে কিন্তু আমি যদি তাতকে বেছি এক্সপোর্ট কৰি আছো তো আলটিমেটলি বেলেগে আমাক পে কৰি আছে ৰাইট আমাৰ তাত বেছি লাভ হৈ আছে ৰাইট যত আমাৰ এক্সপোর্টস গ্ৰেটাৰ দেন ইম্পোর্ট ওকে Then current account in balance of payments include transactions related to the exchange of goods and services. It is unto our current account. Okay, so current account or kotha koise. Yate ki hoy amar goods and services or transactions related junkhini hekhini amar current account in balance of payment ot include. Right? So I think ekhini bostu tumalke okay. Okay, so mainly current account not balance of payment junto amar export minus import koru logote investment and all hekhiniu amar current account ot thake okay aru jodi ami sao deficit in capital and financial account of balance of payment junto BOP buli ko ensure it implies that a country is borrowing more capital than lending
ইণ্ডিয়া যদি বেলেগ কাণ্ট্ৰি পা বেছি কেপিটেল বৰো কৰি আছে ওকে বাট সিমিলাৰলি ল্যান্ড কম কৰি আছে যদি ল্যান্ডিং কম কৰি আছে তেনেহলে আলটিমেটলি আমি কি হৈছো ডেফিচিটত আছো ওকে আমাৰ যদি যিখিনি ৰেভিনিউ জেনাৰেট কৰিছো আমি সেইখিনি যদি আমাৰ ইকনমিটো সাস্টেইন কৰিব কাৰণে মিলা নাই আলটিমেটলি আমি যদি ধাৰত চলি আছো ডেট চলি আছে দেন আমি কি হৈছো আমি ডেফিচিটত আছো ওকে দেন next question which of the following together is known as twin deficit etu bahut important just ami discuss korisu twin deficit boli kuntu koy important economic term hoy anyone etia jekhini ami discuss korilu junto amar fiscal deficit aru current account deficit okay fiscal deficit আৰু current account deficit হেতু আমি কি বুলি কওঁ twin deficit বুলি কওঁ এডুকেশনো আমাৰ এক্সামত আহিছে ৰাইট ঠিক আছে consider the following statements regarding জ্ঞানপীঠ award এটা এটো বহুত ইম্পৰ্টেন্ট জ্ঞানপীঠ award ওকে কি হয় আমাৰ ইন্ডিয়াৰ হাইয়েস্ট লিটাৰেৰী অনাৰ কোনটো হয় জ্ঞানপীঠ ওকে সো ৰিগাৰ্ডিং দ্যাট আহিব পাৰে দেন ৰিসেন্ট আমি যদি চাও আমাৰ কি এনাউন্স হৈছিল সাহিত্য একাডেমি award অসমৰ কোনে কোনে পাইছে ফাৰ্স্ট কোনে পাইছে জানেকে সিমিলাৰলি জ্ঞানপীঠ award প্ৰথম কোনে পাইছে অসমৰ পৰা ওকে লাষ্ট যোনটো জ্ঞানপীঠ award এনাউন্স হল কোনে পাইছে সো এইখিনি ইনফৰমেশন আমাৰ এক্সামৰ কাৰণে খুব ইম্পৰ্টেন্ট সো এতিয়া ইয়াত কৈছে যে the award is given annually for best creative literary writing in any of the 22 scheduled languages okay আমাৰ যোনটো ইন্ডিয়ান কনস্টিটিউশনৰ 8th schedule okay আমাৰ সংবিধানখনৰ যোনটো আমাৰ সংবিধানত কিমান আছে 12টা শিডিউল আছে there are 12 schedules in Indian constitution তাৰে যোনটো 8th schedule তাত আমাৰ কি কথা আছে 22 languages okay official languages ৰ কথা আছে so right then second statement to কৈছে বীৰেন্দ্ৰ কুমাৰ ভট্টাচাৰ্য is the first Assamese recipient of জ্ঞানপীঠ award অসমৰ পৰা বীৰেন্দ্ৰ কুমাৰ ভট্টাচাৰ্যই প্ৰথম জ্ঞানপীঠ পাইছিলে বুলি কৈছে আৰু থাৰ্ড টু কৈছে ইন্দিৰা গোস্বামী is first Assamese woman to win জ্ঞানপীঠ award মানে জ্ঞানপীঠ award পাবলৈ সক্ষম প্ৰথম গৰাকী অসমীয়া মহিলা ইন্দিৰা গোস্বামী বুলি কৈছে সো কোনটো হ'ব আনসাৰ কি হ'ব আই থিংক এইটো আনসাৰ পাৰিব লাগে সকলো ডি all of the above are correct okay প্ৰথম আসামিজ অসমীয়া ব্যক্তি জ্ঞানপীঠ পোৱা হৈছে বীৰেন্দ্ৰ কুমাৰ ভট্টাচাৰ্য আৰু অসমীয়া মানে মহিলা যদি হয় ইন্দিৰা গোস্বামী ঠিক আছে so very important then consider the following statements with regard to Vaishnavite era of Assamese literature egita বৈষ্ণৱ ধৰ্মৰ ৰিলেটেড বৈষ্ণৱ লিটাৰেচাৰ ৰিলেটেড হয় প্ৰথম কৈছে যে কলিয়া দমন কি হয় an Ankiya Nath is a literary contribution of শ্ৰীমন্ত শংকৰদেৱৰ জন্ম ৰহস্য was the first philosophical work of শ্ৰীমন্ত শংকৰদেৱৰ প্ৰথম philosophical work বুলি ইয়াত কৈছে দেন কৈছে যে নামঘোষা এখন বৈষ্ণৱাইট স্ক্ৰিপচাৰ হয় 16th century লিখা গৈছিলে বাই মহাপুৰুষ মাধৱদেৱ ওকে সো এগিটাও খুব ইম্পৰ্টেন্ট হয় আমাৰ আসাম কালচাৰ ৰিলেটেড কোনগিটা কাৰেক্ট সুধিছে অকল এটা কাৰেক্ট হৈছে দুটা কাৰেক্ট হৈছে না গুটেগিটা কাৰেক্ট বা কোনো এটা কাৰেক্ট নহয় সুধিছে আই থিংক এইখিনি বস্তু জানিবলগীয়া হয় বহুতে আই থিংক আনসাৰটো জানেই কি হ'ব আনসাৰটো হ'ব অনলি 2 কাৰণ কোনটো স্টেটমেন্ট ইনকাৰেক্ট 2 ইনকাৰেক্ট বিকজ জন্ম ৰহস্য শ্ৰীমন্ত শংকৰদেৱৰ নহয় কাৰ কোনবাই ক'ব পাৰিব মাধৱদেৱৰ ঠিক আছে মহাপুৰুষ মাধৱদেৱৰ হয় জন্ম ৰহস্য বাকি গিটা স্টেটমেন্ট কাৰেক্ট okay then next question consider the following statements about Jyoti Prasad Agarwala দেৱৰ বিষয়ে কেইটামান স্টেটমেন্ট আছে কোন গিটা কাৰেক্ট দিছে প্ৰথমটো হৈছে যে কিৰণময়ী the mother of Jyoti Prasad Agarwala was the first president of তেজপুৰ মহিলা সমিতি তেজপুৰ মহিলা সমিতিৰ প্ৰথম প্ৰেসিডেন্ট Jyoti Prasad Agarwalaৰ মাতৃ আছিল বুলি কৈছে দেন কৈছে Jyoti Prasad Agarwalai জয়মতী স্ক্ৰিপ্ট লিখিছিলে the first Assamese movie okay at Poki আৰু কৈছে জয়মতী প্ৰথম Assamese মুভিখন কুমাৰ ভাস্কৰ নাট্য মন্দিৰ ইন গুৱাহাটীত ৰিলিজ হৈছিলে বুলি কৈছে ওকে এগিটা স্টেটমেন্ট খুব গুৰুত্বপূৰ্ণ হয় অলপ মন দি চাব লাগিব কি হয় আনসাৰটো এনিওয়ান সো
অকল দুটা ষ্টেটমেণ্ট কাৰেক্ট হয়, প্ৰথমটো আৰু ছেকেণ্ডটো, কাৰণ জয়মতী প্ৰথম যেতিয়া ৰিলিজ কেতিয়া হৈছিলে, প্ৰথম ৰৌনক মহলত ৰিলিজ হৈছিলে, ঠিক আছে। আই থিংক জানে বহুতে, কলকাতাত ৰিলিজ হৈছিলে ৰৌনক মহলত, ইয়াতে কিন্তু গুৱাহাটী বুলি দিয়া আছে। চ' থাৰ্ড ষ্টেটমেণ্টটো ইনকাৰেক্ট, সেইকাৰণে ইয়াৰ আনচাৰটো কি হ'ব, অনলি 2, ঠিক আছে। দেন মোৰ ছেকশ্যনৰ আজি লাষ্ট কুৱেশ্যন এইটো, ইয়াৰ পিছত বিশ্বজিৎ ছাৰে তোমালোকৰ বাকী ছেশ্যনটো কণ্টিনিউ কৰিব। কুৱেশ্যনটো সুধিছে, হুইচ চিটি ইন মধ্য প্ৰদেশ ৱাজ ৰিচেণ্টলি এডেড টু ইউনেস্কোজ ক্ৰিয়েটিভ চিটিজ নেটৱৰ্ক। অ'কে, ইউনেস্কোৰ যোনবোৰ ইম্পৰ্টেণ্ট লিষ্ট থাকে তাৰে ক্ৰিয়েটিভ চিটি নেটৱৰ্কত মিউজিকত কণ্ট্ৰিবিউশ্যন কৰাৰ বাবে মধ্যপ্ৰদেশৰ এখন চিটি এড হৈছে। এই কোনখন চিটি মধ্যপ্ৰদেশৰ এই ইউনেস্কোৰ ক্ৰিয়েটিভ চিটিজ নেটৱৰ্কত এড হৈছে? বেচিকেলি কিহৰ কণ্ট্ৰিবিউশ্যনৰ কাৰণে? মিউজিকৰ কণ্ট্ৰিবিউশ্যনৰ কাৰণে। কোনখন চিটি সুধিছে, নিউজত আছিলে। চ' এনি ওৱান? ভেৰি ইম্পৰ্টেণ্ট, নিউজত আছিলে, আনচাৰটো হয় গোৱালিয়ৰ। অ'কে, ৰাইট, মিউজিকৰ কণ্ট্ৰিবিউশ্যনৰ কাৰণে গোৱালিয়ৰক ইউনেস্কোৰ ক্ৰিয়েটিভ চিটিজ নেটৱৰ্কত এড কৰিছে তেওঁলোকৰ লিষ্টত, ঠিক আছে। চ' এইখিনিয়ে আছিলে মোৰ ফালৰ পৰা। আই হোপ ইনফৰ্মেশ্যনছবোৰ তোমালোকৰ কাৰণে হেল্পফুল হ'ব। অলপমান আকৌ ৰিভাইজ কৰি পেলাই চালেই হ'ল, আৰু যিখিনি কণ্টেণ্ট কৈ আছোঁ সেইখিনি এক্সাম পাৰ্চপেক্টিভৰ পৰা খুবেই ইম্পৰ্টেণ্ট। গতিকে আই হোপ ছেশ্যনটো তোমালোকৰ হেল্প হয়। এণ্ড নেক্সট আমাৰ বিশ্বজিৎ ছাৰে ছেশ্যনটো কণ্টিনিউ কৰি এণ্ড কৰিব। অ'কে, চ' কামিং Sunday enforcement inspector exam আছে. So from Advait IAS Academy, I wish you all a very best of luck. Okay, thank you. Hello everyone, good evening. আমাৰ মোটৰ ভেহিকল ইনস্পেক্টৰৰ এনফৰ্চমেণ্ট ইনস্পেক্টৰৰ যিটো আমাৰ এক্সাম আছে নেক্সট ছানডে, তাৰ কাৰণে আমি মক পেপাৰ এখন ডিছকাছ কৰি আছোঁ। আৰু এইখন পেপাৰত এপ্ৰক্সিমেটলি আমি 20-25টা কুৱেশ্যন মোটৰ ভেহিকল এক্ট, ট্ৰাফিক ৰুলছ, ৰোড ছেফটি, এনেকুৱা টপিকবিলাকৰ পৰা আমি এক্সপেক্ট কৰিব পাৰোঁ। আৰু এই কুৱেশ্যনখিনি খুব ডিচাইডিং ফেক্টৰ হ'ব এই এক্সামটোৰ কাৰণে। আৰু এইখিনি আমি ভালকে পঢ়াটো খুব ইম্পৰ্টেণ্ট। তো আমি এইখিনি কুৱেশ্যন আজি ডিছকাছ কৰিম। এপ্ৰক্সিমেটলি 30টা কুৱেশ্যন আছে ইয়াতে। 30টা কুৱেশ্যনৰ 15টা কুৱেশ্যন অলপ ইজি কুৱেশ্যন, 15টা কুৱেশ্যন আমি অলপমান হায়াৰ লেভেলত আমি ডিছকাছ কৰিম, অলপমান টাফ। যেনেকৈ আমি চবেই জানো ভাৰত ষ্টেজ কি হয়, ইউৰোপিয়ান ষ্টেণ্ডাৰ্ড কি হয়, ভাৰত ষ্টেজ কেতিয়া ইণ্ডিয়াত লাগু হ'ল, কেতিয়াৰ পৰা ষ্টাৰ্ট হ'ল 2000ত। আমি এইবিলাক বস্তু ডিছকাছ কৰিম আজিৰ কুৱেশ্যন কেইটাৰ মাজেৰে। তো এই 30টা কুৱেশ্যন যিকেইটা আহিব খুব ইম্পৰ্টেণ্ট হয়, আমি এটা এটাকে ডিছকাছ কৰিম। প্ৰথম কুৱেশ্যন আহিছে, হোৱাট ইজ দ্য মিনিমাম এজ ফৰ অবটেইনিং ড্ৰাইভিং লাইচেন্স অফ মটৰচাইকেল উইদাউট গিয়াৰ। আমাৰ যে যিবিলাক মটৰচাইকেলৰ গিয়াৰ নাথাকে, মানে যিবিলাক আমাৰ স্কুটাৰ থাকে, ৰাইট, গিয়াৰলেছ মটৰচাইকেল, তাৰে মিনিমাম এজ কিমান লাইচেন্স পাবলৈ? এইটো 16 ইয়াৰ্ছ। আমি চবেই জানো সদায় মটৰ ভেহিকেল এক্টৰ ওপৰত আমি যদি এনফৰ্চমেণ্ট ইনস্পেক্টৰৰ পৰীক্ষা দিব ওলাইছোঁ, এটলিষ্ট আমি মটৰ ভেহিকেল এক্ট 1988 আৰু ইয়াৰ যিটো এমেণ্ডমেণ্ট হৈছে, ইয়াৰ যিটো সংশোধনী হৈছে, এমেণ্ডমেণ্ট হৈছে ইন 2019, এইখিনি আমি খুব ভালকে চাব লাগিব, যদি আমি এইখিনি খুব ভালকে চাওঁ তেতিয়াহ'লে আমাৰ কুৱেশ্যনছ কমনো পৰিব আৰু আমি আনচাৰো কৰিব পাৰিম, ৰাইট। তো প্ৰথম কুৱেশ্যনটো ইজি হয়, আমি সকলোৱে জানো 16 ইয়াৰ্ছ। এইবিলাক কুৱেশ্যন আমি খুব ডিটেইলছত ডিছকাছ কৰিব নালাগে। খালি মটৰ ভেহিকেল এক্ট 1988 আৰু ইয়াৰ এমেণ্ডমেণ্ট কি চেঞ্জ হ'ল 2019ত আমি ভালকে চাব লাগিব, আৰু সেইটো চবে চাই ল'বা। চবৰে নোটছ এটা নিশ্চয় থাকিব, যিহেতু আমাৰ নেক্সট উইকত এক্সাম আছে, ৰাইট।
ইয়াতে সেকশনৰ কথা সুধিছে ইয়াতে সুধিছে যে which section of the motor vehicle act mandates the wearing of helmet for two-wheeler riders two-wheeler riders এ হেলমেট যে পিন্ধিব লাগে এইটো মোটৰ ভেহিকল এক্টৰ কোনটো সেকশনত আছে তো এইট আমি কি জানিব লাগিব আমি ইম্পৰ্টেন্ট সেকশন বিলাকো জানিব লাগিব এই কোৱেশ্চনটোৰ পৰা আমি এইটোৱে বুজি পালো যে মোটৰ ভেহিকল এক্টৰ যিবিলাক ইম্পৰ্টেন্ট সেকশন আছে যিবিলাক ইম্পৰ্টেন্ট সেকশন আছে সেই সেকশন বিলাক আমি চাব লাগিব আৰু ইয়াতে আনসাৰ হ'ব সেকশন 129 ৰাইট 129 ইম্পৰ্টেন্ট সেকশন আমাৰ এই কোৱেশ্চন বিলাকতো আহিব আৰু ইম্পৰ্টেন্ট সেকশন বিলাক আমি মনত ৰাখিব লাগিব তাৰ পৰা আমাৰ কোৱেশ্চন কমন পৰিব ৰাইট নেক্সট পেনাল্টি কিমান হয় যদি কোনোবাই ড্ৰাইভ কৰে উইদাউট এ ভ্যালিড ড্ৰাইভিং লাইসেন্স এজ পাৰ দা 2019 এমেন্ডমেন্ট মোটৰ ভেহিকল এক্টৰ যেটো ৰিসেন্টলি 2019 যেটো এমেন্ডমেন্ট হৈছে সেই এমেন্ডমেন্টত পেনাল্টিটো বঢ়াই দিয়া হৈছিল খুব নিউজত আছিল এই কথাবিলাক যদি কোনোবাই ড্ৰাইভিং লাইসেন্স কাৰোবাৰ নাথাকে আৰু তেনেকে যদি গাড়ী চলায় তেও ফাইন দিব লাগিব 5000 रुपीस ৰাইট তো এইটো এটা খুব ইম্পৰ্টেন্ট কোৱেশ্চন আৰু আমি এইবিলাক জানো আমি নিজেও যিসকলে গাড়ী চলায় যিসকলে স্কুটাৰ চলায় যিসকলে বাইক চলায় কিমান টকা কি ফাইন দিব লাগে তেওঁলোকৰ নলেজত অলৰেডি থাকে ৰাইট এটা নেক্সট what is the punishment for driving under the influence of alcohol যদি কোনোবাই alcohol consume কৰি গাড়ী চলায় কোনোবাই যদি মদ খাই গাড়ী চলায় তেতিয়া হলে under 185 section 185 তেওঁৰ punishment কি হ'ব কোনোবাই এটো আনসাৰ কৰিব পাৰিবনে আনসাৰ কৰিবলৈ ট্ৰাই কৰিলে হল খুব ইজি হয় ইয়াতে 10000 rupees ফাইন লগোৱা হ'ব আৰু ইমপ্ৰিজনমেন্ট হ'ব পাৰে অর ইমপ্ৰিজনমেন্ট আপ টু 6 মান্থ ৰিসেন্টলি আমাৰ যেতিয়া এবাৰ পিকনিকৰ বতৰ আছিল ডিসেম্বৰৰ লাষ্ট উইকত জানুৱাৰীৰ ফাৰ্স্ট উইকত তেতিয়া পিকনিকৰ পৰা অহা গাড়ী বিলাকক কি কৰিছিল ৰাস্তাত এমভিআই পুলিচে মোটৰ ভেহিকল ইন্সপেক্টৰে ধৰি এলকহল চেক কৰিছিল যে ড্ৰাইভাৰজনে এলকহল কনজিউম কৰিছে নেকি যদি এলকহল কনজিউম কৰিছে তেতিয়া হলে 10000 টকাৰ ফাইন লগোৱা হৈছিল আৰু ইয়াতে আপ টু 6 মান্থ ইমপ্ৰিজনমেন্টটো হ'ব পাৰে যদি ফাইন দিব কোনোবাই নোৱাৰে ৰাইট তো এনেকুৱা ধৰণৰ কোৱেশ্চনস বিলাক আমি জানিব লাগিব এইবিলাক হল ইজি কোৱেশ্চন এনেকুৱা কোৱেশ্চন আহিলে আমি মিস কৰিব নোৱাৰো ৰাইট সেকশন 19 of motor vehicle act deals with section 19 of motor vehicle act deals with কিহৰ লগত ডিল কৰে খুব ইম্পৰ্টেন্ট কোৱেশ্চন এইটো এটা আৰু এইটো এটা কমন কোৱেশ্চন ৰাইট এইটো এটা কমন কোৱেশ্চনস তো এইটো কি হ'ব ডিসকুয়ালিফিকেশন অফ লাইসেন্স খুব ইম্পৰ্টেন্ট তো এইবিলাক ইজি হয় এইবিলাক কোৱেশ্চনত আমি বেছি সময় নষ্ট নকৰো আন্ডাৰ সেকশন 112 the motor vehicle act regulate কৰে আন্ডাৰ সেকশন 112 তোমালোকে যদি এটো আনসাৰ দিব পৰা খুব ভাল কথা মানে you are prepared right স্পিড লিমিট কন্ট্ৰোল কৰিব লাগিব আমি জানো যে আমাৰ এক্সপ্ৰেছৱে যদি তুমি এখন গাড়ী কিনা নরমাল তোমার হুন্ডাই কার আছে নরমাল তোমার 4 হুইলার কার এখন আছে তুমি যদি এক্সপ্ৰেছৱে চলোৱা তেতিয়া হলে তোমাৰ ম্যাক্সিমাম স্পিড লিমিট কিমান হ'ব লাগিব 120 কিলোমিটাৰৰ ওপৰত তুমি যাব নোৱাৰা এক্সপ্ৰেছৱে তুমি যদি হাইৱে যোৱা আমি 100 কিলোমিটাৰৰ ওপৰত যাব নোৱাৰো ৰাইট তো তেনেকে লাইট মোটৰ ভেহিকলৰ কাৰণে বেলেগ ক্ৰাইটেৰিয়া হেভি ভেহিকলছৰ কাৰণে বেলেগ ক্ৰাইটেৰিয়া বাইকস এন্ড টু হুইলাৰছৰ কাৰণে ক্ৰাইটেৰিয়া বেলেগ তো আমি এই ক্ৰাইটেৰিয়া বিলাক চাব লাগিব আৰু জানিব লাগিব যে যেটো মোটৰ ভেহিকল এক্ট আছে 1988 সেই মোটৰ ভেহিকল এক্টৰ মতে আন্ডাৰ সেকশন 112 আমি আমাৰ স্পিড লিমিট আছে আমি সেই স্পিড লিমিট ক্ৰস কৰিব নোৱাৰো যদি স্পিড লিমিট আমি ক্ৰস কৰো আমি ফাইন দিব লাগিব ৰাইট নেক্সট ইম্পৰ্টেন্ট কোৱেশ্চন which section of the motor vehicle act regulates the use of seat belts আমি যে seat belt পিন্ধিব লাগে কোনটো আমাৰ সেকশনত কোৱা আছে মোটৰ ভেহিকল এক্টৰ মেইনলি কোৱেশ্চন বিলাক কৰ পৰা আহিছে মোটৰ ভেহিকল এক্টৰ লগত ৰিলেটেড কোৱেশ্চন আৰু এই কোৱেশ্চন বিলাক আমি জানিব লাগিব আমি মোটৰ ভেহিকল এক্টখন ভালকে পঢ়িব লাগিব তেতিয়াহে আমাৰ কোৱেশ্চন কমন পৰিব ৰাইট ইয়াৰে আনসাৰ কি হ'ব ইয়াৰে আনসাৰ হ'ব
সেকশন 138 তো আমি ইম্পৰ্টেন্ট সেকশন বিলাক এবাৰ ৰিভাইজ কৰি ল'ব লাগিব ইম্পৰ্টেন্ট sections of motor vehicle act 1988 আৰু ইয়াৰ যেটো amendment হৈছিলে in 2019 2019ত section বিলাক চেঞ্জ কৰা হোৱা নাই পেনাল্টি বিলাক বঢ়াই দিয়া হৈছিলে পেনাল্টি বিলাক বঢ়াই দিছিলে ৰাইট সেইটো কথা আমি জানিব লাগিব under the motor vehicle act how long is the validity of a commercial vehicle's fitness certificate commercial vehicle এটাৰ fitness certificate কিমান বছৰলৈকে ভ্যালিড থাকে প্ৰত্যেক বছৰে তেও কমাৰ্শিয়াল ফিটনেস সাৰ্টিফিকেটখন ৰিনিউ কৰিব লাগিব যদি তেওঁৰ কমাৰ্শিয়াল ভেহিকল থাকে কমাৰ্শিয়াল আৰু প্যাসেঞ্জাৰ ভেহিকলৰ মাজত নৰ্মছ বিলাক বেলেগ বেলেগ আমি দেখা পাওঁ যে কমাৰ্শিয়াল ভেহিকলৰ ইয়েলো কালাৰৰ নম্বৰ প্লেট থাকে আমাৰ নৰ্মেল প্যাসেঞ্জাৰ ভেহিকলৰ আমাৰ হোৱাইট কালাৰৰ প্লেট থাকে তো দুটাৰে ক্ৰাইটেৰিয়া বেলেগ বেলেগ পাৰমিট সিস্টেম থাকে ৰাইট প্যাসেঞ্জাৰ আমাৰ যিবিলাক কমাৰ্শিয়াল ভেহিকল আছে কমাৰ্শিয়াল ভেহিকলৰ লাইসেন্সও বেলেগ ঠিক আছে আমাৰ যদি আমি লাইসেন্সখন ভালকে চাওঁ তুমি যদি নিজৰ লাইসেন্সখনো ভালকে ষ্টাডি কৰা তাৰ পৰা এটা কোৱেশ্চন কমন পৰি যাব পৰিবহন এপটোৰ বিষয়ে নাজানাকে নাথাকিবা আমাৰ এটা এপ এটা আছে এম পৰিবহন যত আমি আমাৰ ডিজিটেল ড্ৰাইভিং লাইসেন্স ডিজিটেল আৰসি গোটেইবিলাক ষ্টৰ কৰি ৰাখো সেই এপটোৰ ওপৰতো কোৱেশ্চন সুধিব পাৰে ঠিক আছে সেই এপটো কোনে ডিজাইন কৰিছে কাৰ আন্ডাৰত অপাৰেট কৰে কোনটো মিনিষ্ট্ৰিৰ আন্ডাৰত সেইটো ইম্পৰ্টেন্ট হয় ৰাইট which document is mandatory for driving a commercial vehicle আমি যদি ড্ৰাইভ কৰিব লাগে তেতিয়া হলে কোন কেইটা ডকুমেন্ট ম্যান্ডেটৰি হয় all of the above আমাক ইন্স্যুরেন্স লাগিব কমাৰ্শিয়াল ড্ৰাইভিং লাইসেন্স লাগিব আমাক পলিউশন সার্টিফিকেট লাগিব যদি আমাৰ পলিউশন সার্টিফিকেট নাথাকে তেতিয়াও আমি ড্ৰাইভ কৰিব নোৱাৰো তো এইবিলাক কোৱেশ্চন ইজি কোৱেশ্চন এইবিলাক কোৱেশ্চন আমি শুদ্ধ কৰি থৈ আহিব লাগিব ৰাইট ওভাৰলোডিং যদি কৰে কোনোবাই যদি ওভাৰলোডিং কৰে তেতিয়া হলে পেনাল্টি কিমান হ'ব যদি গাড়ী এখনৰ ক্যাপাসিটি 100 টন আৰু তেও যদি 100 টনতকৈ বেছি লৈ আহিছে ধৰা 110 টন মাল লৈ আহিছে তো সেই 10 টনৰ প্ৰাইস দিব লাগিব পাৰ টন তেও কিমান টকা তেও দিব লাগিব ফাইন পাৰ টন তেও ফাইন দিব লাগিব 5000 ৰাইট যদি কাৰোবাৰ ক্যাপাসিটি 100 টন আৰু তেও 110 টন লৈ আছে 10 টন মাল লৈ আহিছে তাৰ মানে কি 10 টন এক্সেস লৈ আহিলে 1 টনৰ কাৰণে 5000 টকা দিব লাগিব 10 টনৰ কাৰণে তেও টোটাল দিব লাগিব 50000 ৰাইট তো এনেকে ফাইন বিলাক লোৱা হয় যেহেতু এনফোর্সমেন্ট ইন্সপেক্টৰ আমি এক্সাম দিবলৈ গৈ আছো এইবিলাক কোৱেশ্চন বা এইবিলাক কনসেপ্ট আমি জানিব লাগিব ৰাইট Section 21 of Motor Vehicle Act relates to Section 21 এ কি রেগুলেট করে Section 21 এ disqualification of the license in case of repetitive violation যদি কোনোবাই যিবিলাক আমাৰ মোটৰ ভেহিকল এক্টৰ আন্ডাৰত যিবিলাক নৰ্মস আছে ৰিপিটেডলি ভায়োলেট কৰে বলে বাৰে বাৰে মদ খাই গাড়ী চলাইছে বাৰে বাৰে তেও এক্সিডেন্ট কৰাইছে তেও ড্ৰাইভিং লাইসেন্স নোহোৱাকে গাড়ী চলাইছে ড্ৰাইভিং লাইসেন্স থাকিব লাগিব অবভিয়াসলি পলিউশন সার্টিফিকেট নোহোৱাকে গাড়ী চলাইছে নো পাৰ্কিং কৰিছে তো এনেকুৱা যদি ৰিপিটেড ভায়োলেশন তেও কৰে তেতিয়া হলে তেওঁৰ লাইসেন্সখন ডিসকুৱালিফাই কৰিব পাৰা যায় আৰু লাইসেন্স ডিসকুৱালিফাই কোনে কৰে যেটো আৰটিও অফিস আছে আৰটিও অফিসত তেওঁৰ কি হ'ব লাইসেন্সখন ডিসকুৱালিফাই কৰা যাব What is the punishment for causing death by dangerous driving under Motor Vehicle Act যদি কোনোবাই বেয়াকে গাড়ী চলাইছে আৰু তাৰ ফলত যদি মানুহ এজন মৃত্যু মুখত পৰিছে তেতিয়া হলে তেওঁৰ পানিশমেন্ট কি হ'ব আপ টু 5 years of imprisonment তেওঁক দিব পাৰে আপ টু 5 years of imprisonment তেওঁ পাব পাৰে 5 বছৰ পৰ্যন্ত জেল হ'ব পাৰে তেওঁ যদি গাড়ীখন যেতিয়া চলাইছে তেওঁ গাড়ীখন যদি ডেঞ্জারাসলি ড্ৰাইভ কৰে আমি ৰিসেন্টলি গম পাইছো যে গুৱাহাটী এটা এক্সিডেন্ট হৈছিলে স্কৰপিও এখনৰ এক্সিডেন্ট হৈছিলে খানাপাৰাত তো দুজন মানুহে মৃত্যুৰ মুখত পৰিছে যদি তেনেকুৱা কেছত সিসিটিভি দেখা যায় যে গাড়ীখন ৰাফলি ড্ৰাইভ কৰা হৈছে আৰু তাৰ ফলত এক্সিডেন্ট হৈছে তেতিয়া হলে কোৰ্টত যদি গিল্টি প্ৰুভ হয় তেও 5 বছৰলৈকে জেলত থাকিব লাগিব ৰাইট
The term fitness certificate under the Motor Vehicle Act refers to বহুত easy question. Fitness certificate মানে কি? Fitness certificate মানে কি? It is very common question. Road worthiness of vehicles, যে ৰাস্তাত যে গাড়ীটো চলাব পৰা কণ্ডিশ্যনত আছে তাৰে certificate. যে গাড়ীখনক ফিটনেছ দিছো মানে কি গাড়ীখন ৰাস্তাত চলাব পৰা কণ্ডিশ্যনত আছে। যদি ফিটনেছ চাৰ্টিফিকেট নিদিয়ে ফেইল হয় মানে গাড়ীখন চলাব নোৱাৰিব, ৰাইট? Which sections deal with the duty to obey traffic signs? আমি যে ট্ৰেফিক সাইন মানি চলিব লাগে সেইটোৰ কাৰণে আমাৰ কোনটো সেকশনৰ আন্ডাৰত এইটো বস্তু আছে? এইটো বস্তু আছে সেকশন 138। সেকশন 138 ৰ আগত 138 কোৱা হৈছে যে আমি ট্ৰেফিক সাইন মানি চলিব লাগে। আৰু আমি আৰু এটা কথা জানিব লাগে যে আমাৰ ট্ৰেফিক সাইন বিলাকৰ তুমি চাবাচোন কিছুমান ৰেক্টেংগল থাকে, কিছুমান ট্ৰায়াঙ্গল থাকে, কিছুমান সাৰ্কুলাৰ থাকে। তো কোনবিলাক ক্ষেত্ৰত ট্ৰেফিক সাইন বিলাক সাৰ্কুলাৰ থাকে? আমি দেখা পাওঁ যেতিয়া আমি ৰাস্তাত যাওঁ, কৰবাত ফুৰিব গৈছো, আমি দেখা পাওঁ কৰবাত ট্ৰেফিক সাইনটো এনেকে গোল থাকিব, ৰাউন্ড সাৰ্কুলাৰ, কৰবাত ট্ৰায়াঙ্গল থাকে আৰু কৰবাত কি থাকে ৰেক্টেংগল থাকে। তো কেতিয়া ৰাউন্ড হয়, কেতিয়া ট্ৰায়াঙ্গল হয় আৰু কেতিয়া ৰেক্টেংগল হয় ট্ৰেফিক সিগনেল বিলাক আমি জানিব লাগিব, ৰাইট? চিন কিছুমান থাকে, চিহ্ন কিছুমান থাকে, সেই চিহ্নবিলাকৰ যিবিলাক ডিসপ্লে কৰা প্লেট আছে সেই প্লেট বিলাকৰ সাইজৰ কথা কৈছো। তো এইটো তোমালোকৰ কাৰণে হোমৱৰ্ক, এইটো তোমালোকে চাই ল'বা, খুব ইম্পৰ্টেন্ট, খুব ইম্পৰ্টেন্ট। যদি আমি ইমাৰ্জেন্সি ভেহিকেল যেনেকে এম্বুলেন্সক যদি আমি পাছ দিব নোৱাৰো, আমি যদি তেওঁক ওলাই যোৱাত সহায় নকৰো, সাইড নিদিওঁ, তেতিয়াহ'লে আমাক 2000 টকালৈকে ফাইন দিব পাৰে, 2000 টকালৈকে ফাইন দিব পাৰে, ৰাইট? 2000 টকালৈকে ফাইন দিব পাৰে। এইটো আমি জনাটো দৰকাৰ, ৰাইট? তো ইয়াৰ পৰা আমি কি বুজিলো? ইম্পৰ্টেন্ট সেকশনছ বিলাক চাম, মটৰ ভেহিকেল এক্টৰ বিষয়ে চাম 1988 আৰু তাৰে এমেণ্ডমেণ্টৰ বিষয়ে চাম, যিটো এমেণ্ডমেণ্ট 2019 হৈছিলে। আৰু এই এমেণ্ডমেণ্টত কি কি চেঞ্জ কৰা হৈছিলে, পেনাল্টি কি কি বঢ়োৱা হৈছিলে, সেইবিলাকো আমি মনত ৰাখিব লাগিব। ইয়াৰ পৰা কি হ'ব? কুৱেশ্যন কমন আহিব। এটা নতুন ভেহিকেল যদি আমি ৰেজিষ্টাৰ কৰিব লাগে, which of the following is required for a new vehicle to be registered? এটা যদি নতুন ভেহিকেল আমি ৰেজিষ্টাৰ কৰিব লাগে, মানে এটা নতুন ভেহিকেল যদি আমি কিনিব লাগে, কোনটো বস্তু মেণ্ডেটৰী? পলিউশ্যন চাৰ্টিফিকেটটো প্ৰথম বছৰত নালাগে, যেতিয়া গাড়ীখনৰ সময় হ'ব তেতিয়াহে আমি পলিউশ্যন চাৰ্টিফিকেট ল'ম। ফিটনেছ চাৰ্টিফিকেট কেতিয়া ল'ম? নতুন গাড়ীটো ফিটনেছ চাৰ্টিফিকেট নালাগে, গাড়ীখনৰ অলৰেডি ফিট কাৰণেহে আমি কিনিছো নতুন গাড়ী। তো কি মেণ্ডেটৰী? মেণ্ডেটৰী হ'ল ইঞ্চুৰেঞ্চ। সেইকাৰণে আমি যেতিয়াই গাড়ী কিনিব যাওঁ তেতিয়া গাড়ী ডিলাৰতে আমাৰ পৰা ইঞ্চুৰেঞ্চ কৰাই লোৱা হয় গাড়ীখনৰ। তো ইঞ্চুৰেঞ্চ ইজ মেণ্ডেটৰী যদি আমি নতুন গাড়ী এখন ৰেজিষ্টাৰ কৰিব লাগে। আৰু নতুন গাড়ীখন ৰেজিষ্টাৰ কৰাৰ পিছতহে আমি আৰচিটো পাম, ৰাইট? ৰেজিষ্ট্ৰেশ্যন চাৰ্টিফিকেটটো পাম, তাক আমি আৰচি বুলি কওঁ। তো যেতিয়াই যিসকলে পৰীক্ষা দিব যাব, যদি গাড়ী চলোৱা যায় বা ঘৰত গাড়ী আছে, আৰচিখন আৰু নিজৰ ড্ৰাইভিং লাইচেন্সখন ভালকে ষ্টাডি কৰি গ'লে হ'ল, তাৰ পৰা কুৱেশ্যনছ কমন আহিব, ৰাইট? হোৱাট ইজ দ্য থিম অফ নেশ্যনেল ৰোড ছেফটি উইক 2024? তো এইবিলাক আমি জানিব লাগিব, এইটো হ'ল কাৰেণ্ট এফেয়াৰ্ছ। ৰোড ছেফটিৰ ওপৰত কুৱেশ্যন আহিব, ৰাইট? ৰোড ছেফটিৰ ওপৰত কুৱেশ্যন আহিব, অলৰেডি চিলেবাছত দি থোৱা হৈছে যে ৰোড ছেফটিৰ ওপৰত আমাৰ কুৱেশ্যন আহিব। তো ইয়াতে কি হ'ব? ইয়াৰে কোনটো আমাৰ থিম কোনটো আছে? সড়ক সুৰক্ষা জীৱন ৰক্ষা, এইটো হ'ল আমাৰ থিম 2024ৰ যিটো নেশ্যনেল ৰোড ছেফটি উইক আছিলে, তাৰে থিম হ'ল সড়ক সুৰক্ষা জীৱন ৰক্ষা, ৰাইট? এইটো ইম্পৰ্টেণ্ট হয়, খুব ইম্পৰ্টেণ্ট, ইয়াৰ পৰা কুৱেশ্যনছ আহিব পাৰে, ৰাইট? Next, what is the permissible speed limit of passenger vehicle on expressways? Expressways কিমান স্পীড লিমিট কিমান? তো আমি জানো যে এক্সপ্ৰেছৱেজত মই অলপ আগতে ক'লো যে 120 কিলোমিটাৰ। তো আমাৰ স্পীড লিমিট ডিষ্ট্ৰিক্ট ষ্টেট ৰোডবিলাকত কিমান, ষ্টেট হাইৱেজবিলাকত, চেণ্ট্ৰেল হাইৱেজবিলাকত, নেশ্যনেল হাইৱেজবিলাকত আমাৰ স্পীড লিমিট কিমান থাকে পেচেঞ্জাৰ ভেহিকেলৰ, কমাৰ্চিয়েল ভেহিকেলৰ কিমান থাকে, সেইটো এবাৰ তোমালোকে চাই ল'বা, সেইটো হ'ল হোমৱৰ্ক, right? Which of the following is not part of the 4E strategy for road safety?
তো ৰোড সেফটিৰ কাৰণে আমি 4E স্ট্ৰেটেজি পালন কৰোঁ এই 4E স্ট্ৰেটেজিত ইয়াৰে কোনটো নাই এডুকেশ্যন অফ কোৰ্স থাকিব এনফোর্সমেন্ট থাকিব ইঞ্জিনিয়াৰিং থাকিব এন্টারপ্রেনিয়রশিপ নাই তো এই 4E স্ট্ৰেটেজিটো কি এই 4E মানে কি এইটো আমি জানিব লাগিব রাইট জানিব লাগিব তো আমাৰ কি হয় 4E যেটো 4 নম্বৰ ই আছে চাৰিটা ই ন এডুকেশ্যন এনফোর্সমেন্ট আৰু ইঞ্জিনিয়াৰিং আৰু 4 নম্বৰটো হল ইমার্জেন্সি কেয়ার এইটো হল 4th নম্বৰ 4th E রাইট এইটো ইম্পর্টেন্ট দেই এইটো পৰীক্ষাত আহিব পাৰে তো আমি Advait IAS ৰ পৰা আমি ফ্ৰী মক টেষ্ট দি আছিলো সবকে আজি বিলাক এসপাইৰেন্টে এপিয়াৰ হ'ব গৈ আছে এনফোর্সমেন্ট ইন্সপেক্টৰৰ এক্সামত নেক্সট সানডে রাইট তো আমি যিবিলাক যেটো মক টেষ্ট দিছো এই মক টেষ্টত থকা কোৱেশ্চনছ খিনি যিখিনি আমাৰ স্পেশালি আমাৰ মোটৰ ভেহিকল এক্টৰ লগত জড়িত ৰোড সেফটিৰ লগত জড়িত এই কোৱেশ্চনছ খিনি খুব ইম্পৰ্টেন্ট আৰু ইয়াৰ পৰা কোৱেশ্চন কমন কৰাৰ সম্ভাৱনা খুব বেছি আছে আমাৰ নেক্সট আজি আৰু এটা টেষ্ট আছে আৰু এই টেষ্টটো যদি তোমালোকে এপিয়াৰ হোৱা বেনিফিটেড থাকিব ৰাইট লাভ হ'ব ব্ৰেচিলিয়া ডিক্লাৰেশ্যন অন ৰোড সেফটি Brasilia Declaration on Road Safety is associated with which of the following global target? Brasilia Declaration on Road Safety. এই ডিক্লারেশনটো কি আছিল ইয়াৰ এইম এন্ড অবজেক্টিভ কি আছে তোমালোকে হোমৱৰ্কত চাই লবা ঠিক আছে তো কোনটো টার্গেট ইয়াৰ টার্গেটটো কি আছিল যদি কোনোবা আনসার কৰিব পাৰা মানে তোমাৰ প্ৰিপাৰেচনটো খুব ভাল হৈছে আনসার কৰিব পাৰা যদি খুব প্ৰিপাৰেচনটো ভাল হৈছে ইয়াৰ তো টার্গেট বহুত কেইটা আছিল তাৰে সবতকে ইম্পৰ্টেন্ট টার্গেট হল ৰিডিউসিং রোড এক্সিডেন্ট ফেটালিটিজ বাই 50% বাই 2030 তো এইটো এটা অবজেক্টিভ আছিল এইটো এইম আছিল ব্ৰেচিলিয়া ডিক্লাৰেশ্যনৰ ৰাইট ব্ৰেচিলিয়া ক'ত আছে ব্ৰেচিলিয়া কোনখন কান্ট্ৰিত আছে তো এইটো তোমালোকে কমেন্টত মেনশন কৰিবা ভেৰি ইম্পৰ্টেন্ট তো আমি যিবিলাক ৰোড সেফটিৰ ওপৰত ইন্টাৰনেশনাল কনভেনশন হৈছে ঠিক আছে সেইবিলাকো আমি জানিব লাগিব নট অনলি অন ৰোড সেফটি ৰিগাৰ্ডিং ট্ৰান্সপোৰ্টেশন আমাৰ যিবিলাক ইম্পৰ্টেন্ট নেশনাল ইন্টাৰনেশনাল কনভেনশন হৈছে যিবিলাক আমি ডে পালন কৰো সেইখিনি আমি জানিব লাগিব তাৰ পৰা কোৱেশ্চনছ আহিব ৰাইট according to the latest Indian road congress তো road congress আমাৰ বহুত আছে Indian road congress right বহুত কেইটা ঠাইত ক'ত road congress হয় সেইবিলাকো আমি জানিব লাগে আমি যদি কাৰোবাৰ যদি সিভিল ইঞ্জিনিয়াৰিংৰ ব্যাকগ্ৰাউণ্ড আছে তেতিয়াহলে জানে সিভিল ইঞ্জিনিয়াৰিংৰ ট্ৰান্সপোৰ্টেশন ইঞ্জিনিয়াৰিং বুলি এটা সাবজেক্ট এটা আছে তো তাতে আমাৰ ৰোড সেফটিৰ ওপৰত ভালেখিনি কথা থাকে ইণ্ডিয়ান ৰোড কংগ্ৰেছ খুব ইম্পৰ্টেন্ট হয় এইবিলাক এক্সামৰ কাৰণে আৰু এই ইণ্ডিয়ান ৰোড কংগ্ৰেছৰ মতে যেটো মিনিমাম উইথ অফ পেডেষ্ট্ৰিয়ান ফুটপাথ আছে আৰবান এৰিয়াত এইটো মিনিমাম কিমান হ'ব লাগে তো ইয়াৰে আনসাৰ কি 1.8 মিটাৰস 1.8 মিটাৰস আমাৰ যেটো ফুটপাথ থাকে যত মানুহ খুজ কাঢ়িব ধৰা গণেশগুৰি আহিছা গণেশগুৰিত ফুটপাথ আছে এই ফুটপাথত কিমান উইড হ'ব লাগিব 1.8 মিটাৰস according to latest Indian road congress তো latest Indian road congress তো ক'ত হৈছিলে কোনখন চহৰত হৈছিলে সেইটো তোমালোকৰ কাৰণে হোমৱৰ্ক right the zero fatality corridor initiative introduced by the Ministry of Road Transport and Highways এই যে Ministry of Road Transport and Highways আছে এইটো খুব ইম্পৰ্টেন্ট এই মিনিষ্ট্ৰিটো খুব ইম্পৰ্টেন্ট এই মিনিষ্ট্ৰিৰ ওপৰত কোৱেশ্চন তোমালোকক সুধিবই এই মিনিষ্ট্ৰিৰ ওপৰত কোৱেশ্চন সুধাৰ চান্স খুব বেছি আছে মিনিষ্ট্ৰি অফ ৰোড ট্ৰান্সপোৰ্ট এণ্ড হাইৱেজ বৰ্তমান এই মিনিষ্ট্ৰিটোৰ মিনিষ্টাৰ কোন আমি সবেই নীতিন গাডকাৰীৰ নাম শুনিছো তেওঁ হল ক্যাবিনেট মিনিষ্টাৰ ৰাইট হি ইজ দ্য মিনিষ্টাৰ অফ ৰোড ট্ৰান্সপোৰ্ট এণ্ড হাইৱেজ ইয়াৰ ওপৰত কোৱেশ্চন সুধাৰ চান্সেছ খুবেই বেছি আৰু তোমালোকে নেশনাল হাইৱে নাম্বাৰিং বিলাক যে লংগেষ্ট নেশনাল হাইৱে কোনটো
ইষ্ট ৱেষ্ট কৰিডৰৰ যিটো হাইৱে আছে সেই হাইৱেটোৰ নাম্বাৰিং কিমান 27 নৰ্থ সাউথ যিটো কৰিডৰ আছে তাৰে হাইৱেটোৰ নাম্বাৰ 44 এইবিলাকো মনত ৰাখিব লাগিব ইয়াতে আহিব পাৰে তো জিৰ' ফেটালিটি কৰিডৰ ইয়াৰে এইমটো কি আছিলে সেইটো আমি জানিব লাগিব ৰোড এক্সিডেণ্ট ইন সিলেক্টেড হাইৱেজ ট্ৰেচেছ ৰাইট ৰোড এক্সিডেণ্ট যিবিলাক হয় ৰাইট সিলেক্টেড এৰিয়া কিছুমানত সিলেক্টেড হাইৱে কিছুমানত সেইবিলাক যাতে কমাব পাৰি তোমালোকে জানানে আমাৰ দেশত যিটো ৰোড এক্সিডেণ্ট হয় নেশ্যনেল ক্ৰাইম ৰেকৰ্ড ব্যুৰোৱে ডাটাবিলাক ৰাখি থয় যদি আমি চাওঁ কম্পেয়াৰ কৰি মানুহ বেমাৰ হৈ যিমান মৰে তাতকে বেছি ৰোড এক্সিডেণ্টত মৰে সেইকাৰণে ৰোড সেফটি এটা ইম্পৰ্টেণ্ট টপিক য'ৰ পৰা কুৱেশ্যনছ আমি এক্সপেক্ট কৰিব পাৰোঁ ৰাইট Which of the following is India's first 100% electric bus rapid transit system? 100% electric bus কোনটো প্লেছত আহিছে ইণ্ডিয়াৰ ফাৰ্ষ্ট কোন আছিলে আমি অসমতো দেখা পাইছো যে গভৰ্ণমেণ্ট অফ আসামে ইলেক্ট্ৰিক বাছ ইন্ট্ৰডিউস কৰিছে আৰু ভালেখিনি ইলেক্ট্ৰিক বাছ চলি থকা আমি দেখা পাওঁ গ্ৰীণ কালাৰৰ তো কোনখন এনেকুৱা প্লেস আছে যিটো প্লেসত 100% ইলেক্ট্ৰিক বাছ ইন্ট্ৰডিউস কৰা হৈছে তাৰে যিটো ট্ৰান্সপৰ্টেশন সিস্টেম তাতে 100% ইলেক্ট্ৰিক বাছ তেওঁলোকে ইন্ট্ৰডিউস কৰিছে তো কোড হ'ব আনসাৰটো কি নাগপুৰ ইলেক্ট্ৰিক BRTS মানে কি বাছ ৰেপিড ট্ৰানজিট সিস্টেম ৰাইট BRTS তো ইম্পৰ্টেন্ট হয় ঠিক আছে Which of the following acts governs public transport and motor vehicle operations in India? কোনটো একটে govern কৰে public transport and motor vehicle operation in India? এইটো তো বহুত ইম্পৰ্টেন্ট আমি তেতিয়াৰ পৰা এইটো বাৰে বাৰে ডিসকাস কৰি আছো যে motor vehicle act 1988 ৰাইট ইয়াৰ এমেন্ডমেন্ট কেতিয়া আহিছে 2019 যেটো কথা মই বাৰে বাৰে কৈ আছো ৰাইট বাৰে কৈ আছো তো এই একটোৰ বিষয়ে তোমালোকে ভালকে জানিব লাগিব যদি এই একটোৰ বিষয়ে ভালকে পঢ়ি নোযোৱা বহুত কিটা কোৱেশ্চন তোমালোকে মিস কৰিবা ৰাইট Which Indian city has the highest metro rail network in terms of operational strength? তো মই এটা কথা কৈলো আমাৰ দেশত প্ৰথম মেট্ৰো কেতিয়া স্টাৰ্ট হৈছিলে মেট্ৰো আমাৰ দেশত স্টাৰ্ট হৈছিলে প্ৰথম 1984 ক'ত হৈছিলে কলকাতাত হৈছিলে তাৰ পাছত ক'ত হৈছে দিল্লীত মেট্ৰো কেতিয়া ইন্ট্ৰডিউস কৰা হৈছে 2002 আৰু দিল্লীৰ যিটো মেট্ৰো নেটৱৰ্ক আছে সেইটো সবতকে ডাঙৰ দীঘল নেটৱৰ্ক ৰাইট তো যদি কোৱেশ্চন আহে which Indian city has the largest metro rail network সেইটো কি হ'ব দিল্লী হ'ব ৰাইট তো ইয়াৰ ওপৰত চাবা মেট্ৰোমেন অফ ইণ্ডিয়া বুলি কাক কোৱা হয় তোমালোকে কমেন্টত মেনশন কৰিবা মেট্ৰোমেন অফ ইণ্ডিয়া বুলি কাক কোৱা হয় ইম্পৰ্টেন্ট What is the main purpose of FAME scheme? FAME scheme মানে কি? FAME scheme important দেই electric vehicle লগত connected ইয়াৰ answer কি? Encourage the adoption of electric and hybrid vehicles ইয়াৰে aim হল FAME জানিবা FAME or full form তো কি? এইটো তোমালোকে কমেন্টত মেনশন কৰিবা FAME or full form তো কি? কমেন্টত মেনশন কৰিবা খুব ইম্পৰ্টেন্ট ইয়াৰ ওপৰত কোৱেশ্চনছ আহিব Consider the following statements regarding ভাৰত ষ্টেজ আমাৰ দেশত ভাৰত ষ্টেজ কেতিয়া আমি ইন্ট্ৰডিউস কৰি আছো ইউৰো ষ্টেণ্ডাৰ্ড 1 আৰু ভাৰত ষ্টেজ 1 সেম থিং যে এখন এটা ভেহিকলে কিমান পলিউট কৰিব কিছুমান আমি লিমিট লগাম আৰু সেই লিমিট ডিফাইন কৰা হয় ভাৰত ষ্টেজত যে নাইট্ৰজেন ডাইঅক্সাইড কাৰ্বন ডাইঅক্সাইড কাৰ্বন মনোক্সাইড কিমান ৰিলিজ কৰিব লাগিব পাৰ্টিকুলেট মেটাৰ কিমান ৰিলিজ কৰিব এটা ভেহিকলে থ্ৰু এক্সস্ট সেইটো ৰেগুলেট কৰা হয় ইন ভাৰত ষ্টেজ যদি তাতে কিছুমান কেপ লগোৱা থাকে যে ইমানই কাৰ্বন মনোক্সাইড ইমানই পাৰ্টিকুলেট মেটাৰ ইঞ্জিনে ৰিলিজ কৰিব পাৰিব তাতকে যদি বেছি কৰে লিমিট ক্ৰছ কৰে তেতিয়াহলে সেই ভেহিকলটো ফিট নহয় হাইৱে বা আমাৰ ৰোডছত চলিবলে তো ভাৰত ষ্টেজৰ ওপৰত ইম্পৰ্টেন্ট questions আহিব আৰু এটো ইন্ডিয়াত প্ৰথম ইন্ট্ৰডিউস কৰা হৈছিল 2000 খুব ইম্পৰ্টেন্ট বৰ্তমান আমাৰ ভাৰত ষ্টেজ কিমান চলি আছে
আমাৰ ভাৰত ষ্টেজ 6 চলি আছে এতিয়া BS 6 ষ্টেণ্ডাৰ্ড বুলি কয় BS 6 আমাৰ যিমান এটা স্কুটি কিনিবা যিমান বাইক কিনিবা যিমান গাড়ী কিনিবা সবৰে BS ষ্টেণ্ডাৰ্ড কিমান লিখা থাকে আমি আমাৰ RC খনত লিখা থাকে যে ভাৰত ষ্টেণ্ডাৰ্ড কিমান ভাৰত ষ্টেজ কিমান ভাৰত ষ্টেজ 6 বৰ্তমান ৰাইট আমি ভাৰত ষ্টেজ 5 টু স্কিপ কৰিছো তো ভাৰত ষ্টেজৰ ওপৰত ডিটেইলছ তোমালোকে চাবা যেটো নেক্সট মক টেষ্ট কাটিম মই ভাৰত ষ্টেজৰ ওপৰত ডিটেইল কোৱেশ্চন আৰু এটা কাটিম ৰাইট তো ইয়াতে কি সুধিছে ইয়াতে কাৰেক্ট অপচন কি হ'ব ভাৰত ষ্টেজ নৰ্মছ আৰ এমিশন ষ্টেণ্ডাৰ্ড set by the Central Pollution Control Board under the Ministry of Environment, Forest and Climate Change. তো এইটো শুদ্ধ নেকি এই আনসাৰটো শুদ্ধ নেকি ফার্স্ট অপশনটো শুদ্ধ নহয় ফার্স্ট অপশনটো শুদ্ধ নহয় পলিউশন কন্ট্রোল বোর্ডে নকৰে রাইট এইটো কোনে কৰে এইটো মিনিষ্ট্রি অফ এনভায়রনমেন্ট ফরেস্ট এন্ড ক্লাইমেট চেঞ্জে নকৰে মিনিষ্ট্রি অফ রোড ট্রান্সপোর্ট এন্ড হাইওয়েজে কৰে রাইট তো এইটো statement to incorrect. BS6 norms implemented in 2020 mandate the use of fuel with 10 ppm sulfur content 10 ppm থাকিব লাগিব parts per million ppm মানে right significantly reducing the particulate matter emission তো এইটো statement correct হয় BS6 vehicles must be equipped with on-board diagnostic and real driving emission testing to ensure compliance eight statement to correct hoy to jitu amar pdf ase he pdf ot dhunia explanation ami kori disu he explanation to sale concept bilak clear hobo right to yare correct answer ki hobo b hobo sobot ki important jate bharat stage or bikhoye sobei sai jay je bharat stage ki hoy euro standard ki kuntu bharat stage euro kuntu standard or logot similar এই টপিক বিলাক পৰীক্ষাত আহিব রাইট কনসিডার দ্য ফলোইং স্টেটমেন্ট রিগার্ডিং ভারত স্টেজ এমিশন নর্মস এন্ড देयर ইউরোপিয়ান ইকুইভ্যালেন্স তো এই কোয়েশ্চনটো ইউরোপিয়ান ইকুইভ্যালেন্ট এই কোয়েশ্চনটো খুব ইম্পর্টেন্ট রাইট খুব ইম্পর্টেন্ট ভারত স্টেজ 6 এমিশন নর্মস আর ইকুইভ্যালেন্ট টু ইউরো 6 স্ট্যান্ডার্ড তো এইটো কারেক্ট কোয়েশ্চন আমার যেটো BS 6 আছে এইটো ইকুইভ্যালেন্ট টু Euro 6 standard, right? Euro 6 standard. Implementing strict limit on nitrogen oxide and particulate matter emission. Unlike previous BS stages, Bharat Stage 6 mandates real driving emission testing similar to Euro 6D norms, ensuring compliance in real world driving condition. It was the correct statement. BS4 standard are equivalent to Euro 5 hoy niki no hoy BS 04 standard ase hetu equivalent to Euro 5 no hoy ami Euro 5 or karone jitu BS5 ase hetu already skip korisu to hoday monot rakhiba BS1 is equivalent to Euro 1 standard aru BS jitu 4 আছে হেতু ইউরো 4 ৰ লগত ইকুইভ্যালেন্ট ইউরো 4 ৰ লগত BS3 ইউরো 3 লগত BS6 টু ইউরো 6 ৰ লগত ইকুইভ্যালেন্ট তো ইয়াৰ ওপৰত কোৱেশ্চনছ আহিব পাৰে তো ইয়াৰে কাৰেক্ট কোৱেশ্চন কি আনসাৰ এ ভাৰত ষ্টেজটো খুব ইম্পৰ্টেন্ট ইয়াৰ ওপৰত কোৱেশ্চন আহিব with reference to road accident investigation in India consider the following statement কি statement ইয়াৰে পৰা কারেক্ট হ'ব আমি আনসাৰ কৰিব লাগে প্ৰথম স্টেটমেন্টটো ইন্টিগ্ৰেটেড ৰোড এক্সিডেন্ট ডাটাবেস আমাৰ যেটো ৰোড এক্সিডেন্ট ডাটাবেস থাকে হেতু কোনে মেইনটেইন কৰে ঠিক আছে ইন্টিগ্ৰেটেড ৰোড এক্সিডেন্ট ডাটাবেস প্ৰজেক্টস কালেক্ট ৰিয়েল টাইম accident data to assist in identifying accident prone area বুলি আমি দেখা পাওঁ কেতিয়াবা ৰাস্তাত গলে যে দা এক্সিডেন্ট প্ৰোন এৰিয়া বুলি এটা সাইনবোর্ড লিখা থাকে আৰু সদায় চাবা সেই সাইনবোর্ডটোৰ যেটো ডাইমেনশন হয় হেতু ট্রায়াঙ্গুলার হয় আৰু এই যেটো ডেটা কালেক্ট কৰা যাব যদি দেখা পায় যে এই ঠাইত 3 বছৰত 10টাতকৈ বেছি ফেটাল এক্সিডেন্ট হৈছে তেতিয়া হলে সেই ঠাইক ডেজিগনেট কৰা হয় যে এটো এটা এক্সিডেন্ট প্ৰোন এৰিয়া
10টা ফেটেলিটি হ'ব লাগিব 3 বছৰৰ ভিতৰত, তেতিয়া তাক এক্সিডেণ্ট প্ৰোন এৰিয়া বুলি ডিক্লেয়াৰ কৰা হয়। তো আমি যিবিলাক সাইনবোৰ্ড ইনষ্টল কৰোঁ ৰাস্তাৰ কাষত, সেই সাইনবোৰ্ড বিলাক ইনষ্টল কৰাৰ কাৰণে আমাক ডেটা লাগিব। কেনেকৈ আমি গম পাম এইটো এক্সিডেণ্ট প্ৰোন এৰিয়া বুলি? সেই ডেটাটো আমাৰ কি কৰা হয়, কালেক্ট কৰা হয় থ্ৰু ইন্টিগ্ৰেটেড ৰোড এক্সিডেণ্ট ডেটাবেস, ৰাইট? As per the Motor Vehicles Act 2019, a compensation of 5 lakh is provided to the family of victim in hit and run case. যদি কোনোবাই হিট এণ্ড ৰান কেছ কৰে, ভিক্টিমৰ ফেমিলিক 5 লাখ টকা দিয়া বুলি কৈছে। 5 লাখ টকা নহয়, ইয়াতে 2 লাখ টকাহে দিয়া হয়, 2 লাখ টকা দিয়া হয়। থাৰ্ড যিটো পইণ্ট আছে, দ্য এক্সিডেণ্ট ইনভেষ্টিগেশ্যন মেনুৱেল, এটা মেনুৱেল থাকে, ইনভেষ্টিগেট কেনেকৈ কৰিব ৰোড এক্সিডেণ্ট। Issued by the Ministry of Road Transport and Highways, provides standard procedure for crash scene analysis. যদি কৰবাত এক্সিডেণ্ট হয়, ভেহিকেল ক্ৰেছ হয়, সেইটো এনালাইচিছ কেনেকৈ কৰিব, তাৰ কাৰণে ষ্টেণ্ডাৰ্ড প্ৰট'কল আছে, যিটো প্ৰভাইড কৰে আমাৰ এক্সিডেণ্ট ইনভেষ্টিগেশ্যন মেনুৱেলত যিটো মেনশ্যন কৰা আছে। তো এই ষ্টেটমেণ্টটো কাৰেক্ট হয়, ইয়াতে বি অপশ্যন কাৰেক্ট হ'ব। তো এনেকৈ আমি অলপমান কিছুমান এক্ট বা কিছুমান ল, কিছুমান ৰুল আমি জানিব লাগিব, যাতে আমাৰ পৰীক্ষাত আমি কুৱেশ্যন মিছ নকৰোঁ, ৰাইট? লাষ্ট কুৱেশ্যন, আমাৰ মক টেষ্টৰ লাষ্ট কুৱেশ্যন এইটো আছিলে, কনচিডাৰ দ্য ফলোয়িং ষ্টেটমেণ্ট ৰিগাৰ্ডিং দ্য মিনিষ্ট্ৰী অফ ৰোড ট্ৰান্সপৰ্ট এণ্ড হাইৱেজ। এই মিনিষ্ট্ৰীটো খুব ইম্পৰ্টেণ্ট, এই মিনিষ্ট্ৰীৰ ওপৰত কুৱেশ্যনছ বহুত বেছি আহিব, ৰাইট? বহুত বেছি আহিব। তো তোমালোকে এইটো আনচাৰটো দিবলৈ ট্ৰাই কৰিবা, মই এইটো আনচাৰটো নিদিওঁ, এই আনচাৰটো তোমালোকে দিবলৈ ট্ৰাই কৰিবা। এইটো তোমালোকৰ হোমৱৰ্ক, কমেণ্টত মেনশ্যন কৰিবা যে কাৰেক্ট এনচাৰ কি, আৰু এক্সপ্লেইন কৰিবা কিয় কাৰেক্ট। মিনিষ্ট্ৰী অফ ৰোড ট্ৰান্সপৰ্ট এণ্ড হাইৱেজ, মিনিষ্টাৰ আমাৰ নীতিন গাডকাৰী, ইয়াৰ ওপৰত কুৱেশ্যনছ আহিব, ইয়াৰ ওপৰত কুৱেশ্যনছ আহিব, ৰাইট? আৰু অসমৰ মাজেৰে যিকেইটা নেশ্যনেল হাইৱে পাৰ হৈছে, সেই নেশ্যনেল হাইৱে কেইটাৰ বিষয়েও জানিব লাগিব, ৰাইট? নেশ্যনেল হাইৱে কেইটাৰ বিষয়ে জানিব লাগিব। তো এইখিনি যদি আমি ভালকৈ পঢ়োঁ, মটৰ ভেহিকেল ভালকৈ পঢ়োঁ, ৰোড ছেফটিৰ বিষয়ে ভালকৈ পঢ়োঁ, আৰু যিবিলাক আমাৰ ইমাৰ্জেঞ্চি ট্ৰেফিক ছিগনেলিং চাইনবোৰ্ডে কি মিন কৰে, শ্বেপ কি কি আছে, সেইখিনি যদি আমি ভালকৈ জানো, আমাৰ কাৰণে ছাফিচিয়েণ্ট হয় এক্সাম এটা ক্লিয়াৰ কৰিবলৈ, ৰাইট? তো থেংক ইউ এভৰিৱান। আজিৰ ক্লাছটো আমি ইয়াতেই সামৰণি মাৰিছোঁ। তোমালোকে যদি কোনোবাই মক টেষ্ট কৰিব বিচাৰা, আমাৰ এপলৈকে আহিলে হ'ল, এপত আমাৰ আজিও এটা ফ্ৰী মক টেষ্ট আছে, ৰাইট? থেংক ইউ।